ভূগোলৰ পোনপটীয়া প্ৰশ্নলৈ আহিছোঁ ইয়াত সুধিছে ইন ইণ্ডিয়া হাউ মেনী ষ্টেটছ ইউনিয়ন টেৰিটৰিজ হেভ ম'ৰ দেন টু ইণ্টাৰনেশ্যনেল বাউণ্ডাৰীজ ভাৰতৰ কিমানখন ৰাজ্য বা কেন্দ্ৰীয় শাসিত অঞ্চলৰ দুটাতকৈ অধিক আন্তৰ্জাতিক সীমা আছে প্ৰশ্নটিৰ পোনপটীয়া উত্তৰ দিয়াৰ আগতে আমি মানচিত্ৰত এবাৰ চাই লওঁ এয়া মানচিত্ৰ দেখিবলৈ পাইছে ভাৰতৰ মানচিত্ৰ ইয়াত আমি লক্ষ্য কৰিলে দেখিম যে লাডাখ প্ৰথম আমি ওপৰৰ পৰা আহিছোঁ লাডাখে পাকিস্তান আফগানিস্তান আৰু চীনৰ সৈতে টিবেটান প্লেটুৰ সৈতে তিনিটা ইণ্টাৰনেশ্যনেল বৰ্ডাৰ শ্বেয়াৰ কৰে একেদৰে ছিকিম এয়া ছিকিম দেখিছে মাউচৰ কৰস্তলৈ লক্ষ্য কৰিব ছিকিম ৰাজ্যখনে নেপাল ভূটান আৰু চাইনাৰ টিবেটান প্লেটুৰ সৈতে ইণ্টাৰনেশ্যনেল বৰ্ডাৰ শ্বেয়াৰ কৰে ঠিক একেদরে বাংলাদেশ সরি ওয়েস্ট বেঙ্গল ওয়েস্ট বেঙ্গলে বাংলাদেশ নেপাল আর ভুটানের সঙ্গে বাউন্ডারি শেয়ার করে যিকিটা ইন্টারনেশনেল বাউন্ডারি একদরে অরুণাচল প্রদেশ অরুণাচল প্রদেশে চাইনার টিবেটান প্লেটু ভুটান আর মিয়ানমারের সঙ্গে বাউন্ডারি শেয়ার করে গতিকে আমি কি কি পালো লাদাখ সিকিম ৱেষ্ট বেংগল অৰুণাচল প্ৰদেশ চাৰিখন মুঠ চাৰিখনে বাউণ্ডাৰী শ্বেয়াৰ কৰে গতিকে অপশ্যন চাৰি শুদ্ধ উত্তৰ আমি এইদৰে পোনে পোনে প্ৰশ্নৰ উত্তৰ জনাটোৱে ডাঙৰ কথা নহয় আমি মানচিত্ৰত চাই ল'লে খুব সহজেই মনত ৰয় আৰু এইবিলাক স্থায়ী হৈ যায় মনত পৰৱৰ্তী প্ৰশ্নটো সুধিছে নিম্নলিখিত পাহাৰবোৰৰ পাহাৰবোৰ উত্তৰ উত্তরের পর দক্ষিণ অবস্থান অনুসর সজাও এই মানচিত্র নোহাকে অসম্ভব আমি পোনে পোনে মানচিত্ৰত চাই লো ইয়ার আটাইকটা হিলস বা পাহাড় দক্ষিণ ভারতের মানে পেনেনসুলা ইন্ডিয়ার ইস্টার্ন ঘাটৰ পাহাড় আমি মানচিত্ৰত এবার চাই লো নাল্লামালা শেবরাই পালকুন্ডা জাবেদি তো ইয়াত আমি দেখিম প্রথম আছে নাল্লামালা উত্তৰ ফালৰ পৰা ওপৰৰ পৰা তাৰপ নেক্সট আছে আমাৰ প্ৰশ্নমতে পালকোণ্ডা তাৰপিছত আছে চৰি যাবি আৰু ছেব্ৰয় প্ৰথম নাল্লামালা পালকোণ্ডা জাবদী শ্বেব ৰয়েব্ৰয় শেষত আছে আমাৰ প্ৰশ্নটিত ছেব্ৰয় শেষত আছে মানে অপশ্যন টু শেষত আছে আৰু প্ৰথম পাইছোঁ আমি নাল্লা মালা গতিকে অপশ্যন থ্ৰীত এইটো আছে ফাৰ্ষ্ট ওৱান লাষ্টৰ ফালে অপশ্যন টু গতিকে অপশ্যন চিটো শুদ্ধ উত্তৰ হ'ব তো এইদৰে মানচিত্ৰখন আকৌ এবাৰ চাই ল'লে হ'ল ভিডিঅ'টো পষ্ট কৰি পেলাই পৰৱৰ্তী ভিডিঅ'ত দ্য চাউদাৰ্ণ মষ্ট ৰেঞ্জ অৱ ইণ্ডিয়া ইজ ভাৰতৰ আটাইতকৈ দক্ষিণ পৰিসৰ হৈছে নীলগিৰি আন্নামলাই কৰমন কাৰ্ডামম আৰু নাল্লামালাই আমি আমি জানো এই কার্ডামম হিল কার্ডামম এটা হিল হয় কার্ডামম হিল তুমি আমি মানসিট এবার চাই লম তো এয়া মানচিরত আমি দেখি পাইছো যে একেবারে দক্ষিণ পয়েন্টত কার্ডামম হিলস আছে একেবারে দক্ষিণ তো কাল কার্ডামম রেঞ্জ বলি ইয়াত এটা কনফিউজ আছে যে কার্ডাম যদি কয় ভারতবর্ষর সাউদার্ন মোস্ট পয়েন্ট তেতিয়া ইন্দ্রা পয়েন্ট হবু এইখিনিত আন্দামান নিকোবরত আছে গ্রেট নিকোবরত আছে কিন্তু আমাক প্ৰশ্নটো সুধিছে যে ছাউদাৰ্ণ ম'ষ্ট ৰেঞ্জ চাউদাৰ্ণ মষ্ট ৰেঞ্জ হ'ব কাৰামণ্ডল হিলছত থকা যিটো ৰেঞ্জ সেইটো ৰেঞ্জ ঠিক আছে যদি চাউদাৰ্ণ মষ্ট পইণ্ট সোধে তেতিয়া আমি ইন্দিৰা পইণ্ট অপশ্যনটোত ক্লিক কৰিব লাগিব পৰৱৰ্তী প্ৰশ্নটো আমাক কি সুধিছে চাই লৈছোঁ হুচ ষ্টেট অফ ইণ্ডিয়া টাটেছ মেক্সিমাম ষ্টেট বাউণ্ডাৰিজ ভাৰতবৰ্ষৰ কোনখন ৰাজ্যই সৰ্বাধিক ৰাজ্যৰ সীমা স্পৰ্শ কৰে এই একেদৰে আমি মানচিত্ৰৰ প্ৰশ্নটিৰ উত্তৰ চাম পাইছোঁ এইখন ভাৰতৰ পলিটিকেল মেপ ইয়াত আমি গোটেইকেইখন ষ্টেট লক্ষ্য কৰিলে দেখা পাম যে উত্তৰ প্ৰদেশ যিখন ভাৰতৰ আটাইতকৈ ডাঙৰ জনসংখ্যাৰ ফালৰ পৰা এই উত্তৰ প্ৰদেশ ৰাজ্যখন ৰাজ্যখনে উত্তৰাখণ্ড হিমাচল হাৰিয়ানা এণ্ড ইউনিয়ন টেৰিটৰিজ অব দেলহী ৰাজস্থান মধ্য প্ৰদেশ ছত্তিশগড় ঝাৰখণ্ড আৰু বিহাৰৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰে যিটো সংখ্যা সৰভা সৰ্বাধিক ইয়াত আমি কেইটা পাইছোঁ এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাত আঠ আৰু নটা আঠখন ৰাজ্য আৰু এখন কেন্দ্ৰীয় শাসিত অঞ্চল গতিকে নখন ৰাজ্যৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে ভাৰতবৰ্ষৰ উত্তৰ প্ৰদেশ ৰাজ্যই যিটো সৰ্বাধিক গতিকে ইয়াৰ উত শুদ্ধ উত্তৰটো ইয়াত পাইছে পৰৱৰ্তী প্ৰশ্নত আমাক কৈছে যে পাক ষ্ট্ৰেইট পাল্ক ষ্ট্ৰেইট ক'ত অৱস্থিত পাল্ক ষ্ট্ৰেইটটো আমি সকলোৱে জানো যে যিটো ৰাম সেতু বুলি কোৱা হয় যিটা যিটো সেতুক ভাৰতবৰ্ষৰ পৰা ভাৰতৰ পৰা শ্ৰীলংকালৈকে যোৱাৰ যিটো সেতু যিটো আমাৰ ৰামায়ণতো উল্লেখ আছে সেই সেতুৰ মাজৰ যিটো ষ্ট্ৰেইট লেন তাক পাক ষ্ট্ৰীট বুলি কোৱা যায় বা পাল্ক ষ্ট্ৰীট বুলি কোৱা যায় মানচিত্ৰত চাই লৈ ইয়াত আমি দেখিবলৈ পাইছোঁ যে তামিলনাডুৰ পৰা তামিলনাডুৰ পৰা এইটো ৰাস্তাৰে মাওচৰ কৰাচলৰ লক্ষ্য কৰিব এইটো ৰাস্তাৰে শ্ৰীলংকাৰ সৈতে কনেক্ট হৈ আছে ভাৰতবৰ্ষ আৰু এইটো ৰাম সেতু বুলি কোৱা হৈছিল এটা সময়ত ৰামায়ণ সময়ত এতিয়াও কয় বাৰু কিন্তু এই এই দুটা কাণ্ট্ৰীৰ মাজৰ যিটো ষ্ট্ৰেইট লাইন এৰিয়া এইখিনি এতিয়া কথা কোৱা হৈছে এতিয়া প্ৰশ্ন হ'ব পাৰে যে ষ্ট্ৰেইট মানে কি ষ্ট্ৰেইট মানে হৈছে এটা নেৰ' ৱাটাৰ এটা নেৰ ৱাটাৰ বডিজ যিটো ৱাটাৰ বডিজে দুটা লাৰ্জ ৱাটাৰ বডিজ বডিজক কনেক্ট কৰি থাকে এইফালে আমি যদি দেখোঁ আমাৰ তামিলনাডুৰ ভাৰতবৰ্ষৰ একেবাৰে দক্ষিণ ফালটোত ইয়াত গাল্ফ অৱ মান্নাৰ এই গাল্ফ অৱ মান্নাৰ এৰিয়াখিনি আমার আছে বে আছে বেংগল বেঙ্গল অফ বেংগলৰ সৈতে কানেক্ট কৰি আছে আৰু ঠিক তলপিনে ভাৰত মহাসাগৰ আলটিমেটলি ভাৰত মহাসাগৰ বুলি কলেও ভুল নহয় এইফালে ভাৰত মহাসাগৰ আৰু গাল্ফ অফ মান্নার এই দুটাক কানেক্ট কৰি আছে পাল্ক ষ্ট্ৰীটে অকল প্ৰশ্ন এইটো নহয় যে পাল্ক স্ট্রেট কাক কয় প্ৰশ্ন এইটো হব পাৰে যে গাল্ফ অফ মান্নার আর অফ বেংগল বা ইন্ডিয়ান ওশিয়ান কানেক্ট কৰা ষ্ট্ৰীট যে নাম কি সো উইল বি পাক ্টেট বা পাক ষ্টেট পাক ষ্টেটে কোন দুখন দেশক কনেক্ট করে ইন্ডিয়া এন্ড শ্রীলঙ্কা আগ এটাও প্রশ্ন হবেন যে কোনো ইন্ডিয়ান্টেট ্টেটর সব বাউন্ডারি শেয়ার করে পাক ষেট উইথ কানেক্টিভিটি উইথ শ্রীলঙ্কা মানে এনেকা ধরনের একটা প্রশ্ন বিভিন্ন রূপত হবেন মানে জাষ্ট একজাম্পল হিচাপত কথাখিনি কৈছোঁ বুজি নিশ্চয় পাইছে পৰৱৰ্তী প্ৰশ্ন দ্য চাউথ চাইনা চি ডিছপিউট ইনভলভ হুইচ অফ দ্য ফলয়িং কাউণ্ট্ৰিজ এতিয়া এইটো খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন নিউজত আছে আৰু খুবেই বেছি ডিছপিউটেড এৰিয়া চাইনাৰ নাম আছে গতিকে এইটো আমি খুব গুৰুত্ব সহকাৰে চাম প্ৰশ্নটো আকৌ এবাৰ পঢ়িছোঁ দ্য চাউথ চাইনা চি ডিছপিউট ইনভলভ হুইচ অৱ দ্য ফলয়িং কাণ্ট্ৰিজ দক্ষিণ চীন সাগৰ বিবাদত নিম্নলিখিত কোনখন দেশ অন্তৰ্ভুক্ত আছে অপশ্যন আছে চাইনা ভিয়েটনাম মালয়েছিয়া ইণ্ডোনেছিয়া এতিয়া আমি সঠিক উত্তৰটো দিয়াৰ আগত চাউথ চাইনা চি এবাৰ চাই লৈছোঁ দেই এয়া এয়া হৈছে চাউথ চাইনাছ ইয়াৰ পৰা আমি দেখিম যে হংকং চাইনাৰ হংকঙৰ পৰা টাইৱান ফিলিপিন ব্ৰুনেই মালয়েছিয়া ভিয়েটনাম কম্ব কম্বোডিয়া এই আটাইকেইটা চাউথ চাইনা চি কানেক্ট হৈ আছে আটাইকেইটা কাণ্ট্ৰিজৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে আমাৰ ইয়াত অপশ্যনত কি কি আছে চাইনা ভিয়েটনাম মালয়েছিয়া ইণ্ডোনেছিয়া এতিয়া ইণ্ডোনেছিয়া ইণ্ডোনেছিয়াৰ সৈতে যিহেতু আমাৰ ইণ্ডোনেছিয়াৰ এটা নিৰ্দিষ্ট বৰ্ডাৰ আছে গতিকে আমাৰ মানচিত্ৰত যিডাল ৰেড লাইন এই ৰেড লাইনৰ এৰিয়াখিনিহে চাইনাই সিহঁতৰ নিজৰ বুলি ক'ব খোজোঁ যাক চাউথ চাইনা নাম দিয়া হৈছে এইখিনি এৰিয়া যিটো মই মাউচৰ ক'ৰাচেৰে দেখুৱাব চেষ্টা কৰিছোঁ এই ৰেড লাইন টনা এৰিয়াখিনি হৈছে চাউথ চাইনা চি বুলি ইহঁতে দাবী কৰে গতিকে এই চাউথ চাইনা চিৰ আমি যদি ভালকৈ লক্ষ্য কৰোঁ এই ভিয়েটনাম এৰিয়াটোৰে এইফালে আমাৰ কানেক্ট হৈ আছে কানেক্টিভিটিটো আছে গতিকে চাইনা আৰু ভিয়েতনাম এই দুটা কাণ্ট্রির সৈতে এই চাউথ চাইনা বিবাদ চলি আছে বিশেষকৈ আমাৰ ভালদৰে লক্ষ্য কৰিলে আমি এই আটাইকেইটা লক্ষ্য কৰিলে দেখা পাম কিন্তু বেছিকেলি আমাৰ যিটো ডিসপিউট এই ডিছপিউটটো চাইনা আৰু ভিয়েটনামৰ মাজত চাইনা আৰু ভিয়েতনামৰ মাজত এই বিবাদ সম্পৰ্কে আমি এটা পৰৱৰ্তী ভিডিঅত আলোচনা কৰি লম কি কাৰণত বিবাদ হৈছে আৰু মেইন ৰিজনটো কি লুকাই আছে পরবর্তী প্রশ্ন হুইচ ওয়ান অফ দ্য ফলোয়িং সিটিস ওয়াজ নট ইনক্লুডেড ইন দ্য লিষ্ট অফ স্মার্ট সিটি ইন ইন্ডিয়া এটা আমি এইটো প্রশ্নের কারণে স্মার্ট সিটির লিস্টন চাই লম এইদরে স্মার্ট সিটিজর এটা লিস্ট ্টেট ওয়াইজ এটা প্রত্যেক স্টেটতে কিবাটাও আমার নির্ধারিত আছে অসমৰ কেইটা আছে সিকিমৰ কেইটা আছে এইদৰে আছে মুঠ 98 এইট স্মাৰ্ট চিটিজ ভাৰত চৰকাৰে নিৰ্ধাৰণ কৰিছে আৰু এই স্মাৰ্ট চিটিৰ যিটো টপ টপত আহে সেয়া হৈছে উত্ত উৰিষ্যাৰ ভূৱনেশ্বৰ ভূৱনেশ্বৰ চিটিটো আটাইতকৈ টপত আহে স্মাৰ্ট চিটি মিছনৰ আণ্ডাৰত আমাৰ প্ৰশ্নটিত আছিলে কোনটো অন্তৰ্ভুক্ত হোৱা নাছিল ইয়াৰ শিলভাষা শিলভাষাটো হ'ল আমাৰ কেন্দ্ৰীয় শাসিত ইউ টি অঞ্চল ইটানগৰ ইটানগৰ হৈছে অৰুণাচলৰ ৰাজধানী কাৰাৱতী এইটো হৈছে ইউটি মানে ইউনিয়ন টেৰিটৰী গতিকে ইউনিয়ন টেৰিটৰী গোটেইকেইটা স্মাৰ্ট চিটিত আণ্ডাৰত অলমষ্ট আনা অনাৰ চেষ্টা কৰা হৈছে গতিকে ইয়াত আমাৰ যোৰহাট যিটো অসমৰ এই যোৰহাটটো ইয়াত নাহে নেক্সট দ্য আন্দামান গ্ৰুপ অফ আইলেণ্ডছ এণ্ড দ্য নিকোবাৰ গ্ৰুপ অফ আইলেণ্ডছ আৰ চেপাৰেটেড বাইট হুইচ ওৱান অফ দ্য ফলিং লেটিটিউড খুব গুৰুত্বপূৰ্ণ আমি ইয়াৰ আগতে লেটিটিউড লেংগিটিউড সম্পৰ্কত ভিডিঅ' এটা আপলোড কৰিছোঁ গতিকে আমি গম পাইছোঁ কি বস্তু গতিকে ইয়াৰ পোনপটীয়া প্ৰশ্নৰ উত্তৰটো আমি লগে লগে দিব পাৰিম ছ' আমি ইয়াত দেখিম যে চেনেল চেনেল মানে কি ইন জিঅ'গ্ৰাফী চেনেল মিনছ ব ব্ৰড অ'পেন ৱাটাৰৱে ডেট পাশেস থ্রু টু ল্যান্ড মার্কস ডেট লাই ক্লোজ টু ইচ আদার মানে দুটা মা দুটা লেন্ডমাস পানির মাঝে যদি একটা কানেক্ট হয় এডাল রেখার মাঝে তাকই বুলি কোয়া যায় এতিয়া টেন ডিগ্রি চ্যানেল আমার কোয়েশনত সুধিছে টেন ডিগ্রি চ্যালটা হয়েছে আন্দামান আর নিকোবর এই দুটা আইলেন্ডত পৃথক করা যাল রেখা বা ডিগ্ৰী সেইডাল হৈছে টেন ডিগ্ৰী চেনেল একেদৰে লক্ষ্বীপ আৰু মিনিকয় এই দুটা আইলেণ্ডক চেপাৰেট কৰা যিডাল লাইন সেইডাল হৈছে নাইন ডিগ্ৰী একেদৰে মিনিকয় আৰু মালদ্বীপক ছেপেৰেট কৰা যিডাল লাইন সেয়া হৈছে এইট ডিগ্ৰী চেনেল এতিয়া উইন এটা মেপত চাই লৈছোঁ এইটো কথা এইটো মেপত আমি দেখিছোঁ যে ওপৰৰ অংশটোত আছে আন্দামান ত আন্দামানৰো কেইবাটাও পাৰ্ট আছে ওপৰৰ অংশটো নৰ্থ আন্দামান মিডিল আন্দামান ছাউথ আন্দামান আৰু লিটিল আন্দামান এই আন্দামান পৰ্শনটোক ছেপাৰেট কৰি পেলাই টেন ডিগ্ৰী চেনেলে চেপাৰেট কৰি আছে নিকোবৰৰ সৈতে এতিয়া নিকোবৰৰো কেইটাও কেইবাটাও পাৰ্ট আছে প্ৰথমটো কাৰ নিকোবৰ তাৰপিছত লিটিল নিকোবৰ আৰু শেষত গ্ৰেট নিকোবৰ এতিয়া কেতিয়াবা প্ৰশ্ন সোধে যে নৰ্থ নিকোবৰ লিটিল নিকোবৰ যিটো অৱস্থান অৱস্থান ক'ত আছে বা লিটিল নিকোবৰ আৰু মিডিল চৰি লিটিল আন্দামান আৰু মিডিল আন্দামানৰ মাজৰ যিটো পেজেছ সেই পেজটো কি বুলি কোৱা যায় সেইটো ডান কেন পেজ বুলি কয় এই ডান কেন পেজ লক্ষ্য কৰিছে ইয়াত বানানটো দেখিলোঁ ডান কেন পে পেজেছ পাছেছ ক'ত আছে একেদৰে এটা খুব গুৰুত্বপূৰ্ণ প্লডবেইৰ হাৰবাৰ হাভাল এয়ের স্টেশন ইন্টারনেশন এয়ারপোর্ট ই আছে এই একটা প্রশ্ন হবেন পরবর্তী প্রশ্ন হুইচ অফ দ্য ফলোয়িং রেঞ্চ ইজ দ্য মোস্ট রিচেট ওয়ান নিম্নলিখিত কোনর আটাইতক শেষতার আরাবলি রেঞ্চ বি ইন্ডিয়ার স্যাল রেঞ্জ দা হিমালয়াস অ্যান্ড দ্য ইার্ন আমি জানো যে সাউথ সাউথ ইন্ডিয়ার দুটা ঘাট আছে বা ইার্ন এন্ড ওয়েস্টার্ন এই দুইটা ঘাটেই কি হয় ওল্ডেস্ট হয় কারণ দক্ষিণ ভারতের ভারতবর্ষ আটত্রয় ওল্ডেষ্ট এরিয়া গতি হল আরওয়ালি রেঞ্জ বৃন্দাসল এই দুইটা রেঞ্জেই মধ্য ভারতের অংশ এই দুইটা রেঞ্জও যিটো পৰিসৰ এইটো খুবেই বেছি পুৰণি একেবাৰে নতুনকৈ উৎপত্তি হোৱা যি হিমালয় সেয়া যি ৰেঞ্জ সেয়া হৈছে হিমালয় ৰেঞ্জ হিমালয় ৰেঞ্জক য়ং ৰেঞ্জ বুলি কোৱা হয় য়ং হিমালয়ক য়ং ফল্ড মাউণ্টেইন বুলি কোৱা যায় গতিকে দ্য হিমালয় উইল বি দ্য কট এন্সাৰ নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলিং ভেলিজ লাইজ বিটুইন দ্য উলত এইটো কি লিখিছে দৌলাধৰ ৰাইড ধোলাধৰ এণ্ড পীৰ পাঞ্জাল ৰেঞ্জ ধোলাধৰ আৰু পীৰ ধোলাধৰ আৰু পীৰ পাঞ্জাল ৰেঞ্জৰ মাজত অৱস্থিত কোনটো ভেলী আমি ধোলাধৰ আৰু পীৰ পাঞ্জাল ৰেঞ্জটো এবাৰ চাই লওঁ আমি এইটো মানচিত্ৰৰ সহায়ত এটা আভাস আমি পাওঁ ইয়াত প্ৰথম কাৰাকোৰাম ৰেঞ্জ আছে তাৰপিছত লাডাখ ৰেঞ্জ আছে কৈলাশ ৰেঞ্জ চাজকাৰ ৰেঞ্জ পীৰ পাঞ্জাল ৰেঞ্জ আৰু ঠিক এইখিনি মানতেই আমাৰ ধোলা ঢোলাধৰ যিটো ৰেঞ্জ ঢোলাধৰ ৰেঞ্জ আছে এই ঢোলাধৰ ৰেঞ্জ আৰু পীৰপালজাল ৰেঞ্জ এই দুটাৰ মাজৰ যিখিনি অংশ ভেলীৰ নিচিনা সেইখিনি আমাৰ প্ৰশ্নটোত কি গৈছিলে হুইজ ভেলী এই বাৰ ভাংগাল বাৰাভাংগাল ভেলী যোনটো এই বাৰাভাংগাল ভেলীটো অৱস্থিত আমি সুবিধাৰ কাৰণে ঐন এটা মানচিত্ৰ আমি চাই লওঁ এয়া হৈছে হিমালয়ৰ বিভিন্ন ৰেঞ্জসমূহ আমি জানো যে ওপৰৰ অংশখিনিক কি বুলি কোৱা হয় ট্ৰাঞ্চ হিমালয় তাৰপিছত গ্ৰেটাৰ হিমালয় মিডিল হিমালয় এণ্ড শিৱালিক আৰু আমাৰ এই ধূলা ধৰ এণ্ড পীৰ পাঞ্জাল গ্ৰেটাৰ হিমালয় ৰেঞ্জৰ এটা পাৰ্ট হয় আৰু এইখিনি অঞ্চলৰ মাজতে আমাৰ যিটো বাৰা ভাংগাল ভেলী সেয়া অৱস্থিত পৰৱৰ্তী এটা ভিডিঅ'ত আমি হিমালয়ৰ যিসমূহ ডিভিজন সেই ডিভিজনকেইটা আলোচনা কৰিম খুব সুন্দৰভাৱে মানচিত্ৰৰ সহায়ত নেক্সট হুইচ ওয়ান অফ দ্য ফলোয়িং ইজ নট এ পার্ট অফ মেঘালয়া প্লেটু নিম্নলিখিত কোনটো অংশ মেঘালয়া মেঘালয়া মালভূমির মেঘালয় মালভূমির অংশ নহয় আমি মেঘালয়া প্লে চাই চাই লাগিব লাগবে এবার নানচিত্র অসমখন যিদৰে হিমালয়িমালয় বুলি লিখিছে যদি ভালকৈ দেখি যাব নোপায় হোৱা নাই যদিও খুব বেছি এটা ইষ্টাৰ্ণ হিমালয় বা পূৰ্বাঞ্চল হিমালয় বুলি কয় এই যিখিনি আমাৰ একেবাৰে ম্যানমাৰ হৈ পেলাই আন্দামান হিমালয়েঘালয়ে কোৱা যিখিনি এৰিয়াৰ পাৰ্ট হয় বহুত পুৰণি হয় এইখিনি কিন্তু হিমালয় এৰিয়া একেবাৰে গঠিত হোৱা ইয়াত পাৰ জাতীয় দেখুৱাবলৈ

বোলা মানচিত্ৰ চাই লওঁ এয়া হৈছে পশ্চিমবংগ ৱেষ্ট বেংগল মা মাউছৰ কৰ্ষ্টলৈকে চাবা ৱেষ্ট বেংগল ৱেষ্ট বেংগল একেবাৰে ওপৰৰ পিনে চিকেন পাৰ হৈ চোৱা ভূটানৰ লগত কানেক্ট হৈ আছে আৰু এইফালে নেপালৰ সৈতেও বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে একেদৰে বাংলাদেশৰ সৈতে বৃহৎ সংখ্যক এৰিয়া শ্বেয়াৰ কৰি আছে গতিকে আমি মুঠ তিনিখন তিনিখন দেশ বা যিনি দেশের সবাই বাউন্ডারি শেয়ার করে আসে বাংলাদেশ ভুটান আৰু নেপাল গতকাল এন্সার উইলবি অপচন ডি তিন ইয়াত যে ইন্ডিয়া ইজ দা দে লার্জেষ্ট কান্ট্রি ইন টার্মস অফ সাইজ সাইজর ক্ষেত্ৰত ভাৰতবৰ্ষৰ স্থান গোটই পৃথিৱীত কিমান গতি এই পণপে মনত ৰাখি থলেই হল ডাইৰেক্ট যিকা হয় এই এটা ছেভেন্থ হয় এনচাৰ উইল বি ছেভেন্থ প্ৰথম হৈছে ৰাছিয়া আমি সকলোৱে জানো ৰাছিয়া এখন বহু ডাঙৰ এখন দেশ তাৰপিছত হয়তো আমেৰিকাৰ কোনোবা এখন দেশ আহিব এইদৰে আমাৰ ভাৰতবৰ্ষখন সাত নম্বৰত আহে এই অকণমান ব্ৰড কুৱেশ্যন ইয়াত কি কৈছে যে ভাৰতৰ পশ্চিম উপকূলীয় সমভূমি সন্দৰ্ভত নিম্নলিখিত কোনটো মন্তব্য শুদ্ধ ইট ইজ এ নেরো বেল্ট থেক বেল্ট এই মানচিত্রত চাই ল মানচিত্রত এইখিনি এইখানে ওয়েস্টার্ন ঘাট বা ওয়েস্টার্ন কোস্টেল প্লেন এটা ওয়েস্টার্ন ঘাট ন এইখিনি ওয়েস্টার্ন ঘাট এইখিনি ইস্টার্ন ঘাট এটা ওয়েস্টার্ন কোস্টেল প্লেন হয়েছে ওয়েস্টার কোস্টেল প্লেনস হয়েছে আমার যেটা ওয়েস্টার্ন ঘাট আছে এই ওয়েস্টার্ন ঘাটর আর আরবিয়ান্সি আরবিয়ান্সির মাজ এরিয়া এইখিনি ওয়েস্টার্ন কোস্টেল প্লেনস বুলি কোৱা যায় এরি এই কোস্টেল এৰিয়াখিনি জেনেৰেলি অ ঠেক হয় গতিকে এই শুদ্ধ উত্তর ঠেক এরিয়া হয় এইখিনি আমি যদি মানচিত্র ফুল চাওঁ ইয়াত চাব চাবা এয়া সম্পূৰ্ণৰূপে ভাৰতৰ মানচিত্র এই এইখিনি হৈছে ৱেষ্টাৰ্ণ কোস্ট এইফালে ইষ্টাৰ্ণ কোষ্ট এইটো এৰেবিয়ান্সি দেখিছেনে খুব ঠেক এটা এৰিয়া ইভেন আমাৰ পে'ফ বেংগলতকৈও এইখিনি এৰিয়া ঠেক হয় এতিয়া অকল এইটো উত্তৰতে আমি সীমাবদ্ধ নাথাকোঁ আমি অকণমান বিস্তৃত আলোচনা কৰিম কাৰণ পৰীক্ষাত সোধে কেতিয়াবা যে ৱেষ্টাৰ্ণ কোষ্ট বা ৱেষ্টাৰ্ণ ঘাটৰ যিকেইটা আপোনাৰ এইটো কি বুলি ক'ব কোষ্ট যেনে কংকন কোষ্ট কানাড়া কোষ্ট আৰু মালাবাৰ কোষ্ট ঠিক আছে পৰীক্ষাত সুধিব যে এই ৱেষ্টাৰ্ণঘাটৰ কোষ্ট লাইনকেইটা ওপৰৰ পৰা তললৈ একাধিক্ৰমে সজোৱা তেতিয়া চিৰিয়েলি আহিব লাগিব একেবাৰে ওপৰত আমি পাইছোঁ গুজৰাটৰ এৰিয়াখিনিত কাটছ এই কাটছ ইয়াত এটা বিমান বন্দৰো আছে এইটো অকণমান ভালদৰে চাই ল'লে হ'ল কাটছত এটা বিমানবন্দৰ আছে কাটছৰ পিছত কাটিওয়ার ঘাট কাঠিওয়ার পিছত কংকন কানাড়া মালাবার ঠিক আছে এইখানে ওয়েস্টার্ন ঘাট একদ্র ইস্টার্ন ঘাটের গুরুত্বপূর্ণ কোস্টেল এরিয়াব উৎকল কোস্ট উৎকল কোষ্ট মানে উড়িষ্যার এরিয়াখিন্তুধ কোস্টেল এরিয়া এইখিন উৎকল হয় আমাৰ রাষ্ট্রীয় সংগীততো এই উৎকলৰ কথাকে কোৱা হয়েছে তার তলত আছে অন্ধ্রা কোস্ট এইখানে অন্ধ্রপ্রদেশের এরিয়া আর করমণ্ডল কোস্ট তামিলনাডুর এরিয়া ঠিক আছে যদি আমাকো ওপৰৰ পৰা তললৈ বা তলৰ পৰা ওপৰলৈ যেনেকৈ সোধে আমি তেনেকৈ উত্তৰ কৰিব লাগিব এইখিনি অকণমান মনত ৰাখি থৈ দিলেই হ'ল পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ যোৱাৰ আগতে আমাৰ এইটো প্ৰশ্নৰ উত্তৰ আমি কৰিব লাগিব পাহৰিছিলোঁ ইয়াত প্ৰথম অপশ্যনটো কি কৈছে ইটছ এ নেৰু বেল্ট আমি নেৰু হিচাপে পাই গ'লোঁ নেক্সট কেছে ইট ইজ এন একজাম্পল অফ সাবমার্সড কোস্টেল প্লেন ই জলমগ্ন উপকূলীয় সমভূমির এক উদাহরণ এইটুও হয় এই কারণে হয় যে আমি কেটামান সাবমার্সড কোস্টেল প্লেন ইতিমধ্যে আমি তাত পাইছো উপরের তললে একাধিক গ্রমে গতি এইটো এটা শুদ্ধ উত্তর আর ইয়াত কৈছে নেরো বেল্ট নো বেল্ট হওয়ার কারণে আমি তিন নম্বর অপশনটা অটোমেটিক ইলিমিনেট করবো ইট প্রভাইড নেচারেল কন্ডিশন ফর ডেভেলপমেন্ট অফ পোর্ট ইয়াত প্রথম অপশ্যনটো নো বুলি কোয়া হৈছে যেহেতু ইয়াত আৰু পৰ্টৰ কথা হবই নোৱাৰে যত নো থাকিব তাত পৰ্ট পোর্ট হব গতিকে তিনি নম্বৰ অশুদ্ধ চাৰি নম্বৰ ইট হেজ ৱেল ডেভেলপ ডেল্টাছ এটা ডেল্টা কত হব ডেল্টা তাতেই হব যত নদীয়ে সিডিমেন্ট কঢ়িয়াই নিব তাত তেনেকুৱা কোনো বিশেষ নদীয়ে নাই আমাৰ আমার ওয়েস্টার্ন ভাৰতবৰ্ষৰ ৱেষ্টাৰ্ণ ওয়েস্টার্ন বিশেষ একো নদী নাই গতিকে তাত ডেল্টা হোৱাৰ কথাও নাহে গতিকে চাৰি নম্বৰ অপশ্যনো অশুদ্ধ অপচন ও ৰাই ইয়াত সুধিছে ইণ্ডিয়া হেজ এ লেণ্ড বাউণ্ডাৰী অফ এবাউট তেজ কিলোমিটাৰ কিমান কিলোমিটাৰ ইণ্ডিয়াৰ লেণ্ড বাউণ্ডাৰী আছে মানে গোটেইটো ভাৰতবৰ্ষৰ মানচিত্ৰত আমি যদি লক্ষ্য কৰোঁ গোটেইখিনি এৰিয়াৰ কথা কোৱা হৈছে এইখিনি কিমানটো এৰিয়া কভাৰ কৰে বুলি কৈছে ট'টেল এৰিয়া পোনপটীয়াকৈ মনত ৰাখি থ'লে হ'ল পোন্ধৰ হাজাৰ দুশ কিলোমিটাৰ পৰৱৰ্তী প্ৰশ্নলৈ আহা দ্য পাটকাই হিলছ বিলংছ টু হুইচ মাউণ্টেইন ৰেঞ্জেছ পাটকাই পাহাৰ কোনটো পৰ্বতমালাৰ অন্তৰ্গত মই ইতিমধ্যে এইটো কথা বাৰে বাৰে কৈ আহিছোঁ এইটো মানচিত্ৰত চোৱা এইখিনি হৈছে আমাৰ হিমালয়ৰ এই ৰেঞ্জটোক কোৱা হয় ট্ৰাঞ্চ হিমালয় ট্ৰাঞ্চ হিমালয় তাত তলৰ এৰিয়াখিনি গ্ৰেটাৰ হিমালয় বুলি কোৱা হয় এইখিনিক মিডিল হিমালয় বুলি কোৱা যায় ৰাইট আৰু এইখিনি এৰিয়াক কোৱা যায় চিৱালী বা লেজাব হিমালয় ঠিক আছে আৰু হিমালয়ৰ এইখিনি পাৰ্ট এই যিখিনি পাৰ্ট দেখিছে একেবাৰে আন্দ আন্দামান নিকোবৰলৈকে আন্দামান নিকোবৰলৈকে এইটো যিটো সোমাই গৈছে য'ত আমি ইণ্ডিয়া পইণ্টো কওঁ এইখিনি কোৱা হয় পূৰ্বাঞ্চল হিমালয় পূৰ্বাঞ্চল হিমালয় তো ইতিমধ্যে আমি ইয়াতে মেইন চাৰিটা পালোঁ আৰু এইফালে এটা পালোঁ পাঁচটা ভাগ এইখিনি ছেপাৰেটকৈ পূৰ্বাঞ্চল হিমালয় বা ইষ্টাৰ্ণ হিমালয় বুলি কোৱা হয় প্ৰশ্নটোত কি কৈছিলে যে পাটকাই হিল বিলংছ টু হুইচ মাউণ্টেইন ৰেঞ্জ এতিয়া পাটকাই ৰেঞ্জ হৈছে আমাৰ নৰ্থ ইষ্টৰ যিটো অৰুণাচল প্ৰদেশ এইখিনি এৰিয়াত পাটকাই শিল আছে এইখিনি এৰিয়াত এই পাটকাই হিল পাটকাই বম বুলি কয় পাটকাই হিল অৰুণাচল প্ৰদেশৰ এৰিয়াখিনিত আছে আৰু টিপেটান প্লেটো চাইনা টিপেটান প্লেটো টাচ কৰি আছে এৰিয়াখিনিয়ে গতিকে আমি ইয়াৰ উত্তৰটো অতি সহজে কৰিব পাৰিম কোন পৰ্বতমালাৰ অন্তৰ্গত এতিয়া আমি হিমাচল অপশ্যনত আছে পূৰ্বাঞ্চল হিমগিৰি হিন্দু ঘোষ এতিয়া ইতিমধ্যে মই ক'লোঁৱেই যে আমাৰ নৰ্থ ইষ্টত যিটো হিমালয়ৰ পাৰ্ট সেইখিনি কি বুলি কোৱা হয় পূৰ্বাঞ্চল হিমালয় বুলি কোৱা হয় গতিকে অপশ্যন বিশুদ্ধ উত্তৰ হ'ব সুন্দৰভাৱে বুজি নিশ্চয় পাইছা পৰৱৰ্তী প্ৰশ্ন দ্য ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম ইজ কেলকুলেটেড ফ্ৰম দ্য ক্লক টাৱাৰ অফ ভাৰতৰ যিটো মান সময় ঘড়ীৰ স্তম্ভৰ তেজ ঘড়ীৰ স্তম্ভৰ পৰা গণনা কৰা হয় এইটো খুব গুৰুত্বপূৰ্ণ আৰু জানিবলগীয়া কথা এইটো পোনপটীয়াকৈ জানি থোৱা মই মানচিত দেখুৱাম বাৰু এবাৰ যিটো মিৰ্জাপুৰ মিৰ্জাপুৰ উত্তৰ প্ৰদেশৰ প্ৰায় এইখিনি এৰিয়াত এইটি টু এণ্ড হাফ এইটি টু এণ্ড হাফ মানে চাৰে বিৰাশী ডিগ্ৰী ইষ্ট এই লত্তৰ প্ৰদেশৰ যিটো মিৰ্জাপুৰ চিটি তাতে আমাৰ এই গণনা কৰা যিটো কেন্দ্ৰ ৰিচাৰ্চ চেণ্টাৰ এই ৰিচাৰ্ছ চেণ্টাৰটো মিৰ্জাপুৰতেই আছে উত্তৰ প্ৰদেশ মিৰ্জাপুৰ পৰৱৰ্তী প্ৰশ্নত কি কৈছে দা নৰ্দাৰ্ণ প্লেইন সেইটো এন হ'ব অফ ইণ্ডিয়া ইজ ফৰ্ম ভাৰতৰ যিটো নৰ্দাৰ্ণ প্লেন এইটো কিহেৰে গঠিত নৰ্থ মানে উত্তৰৰ পাৰ্টটো মানে হিমালয় ৰিজনৰ কথা কৈছে গতিকে আমি জানো যে তাৰ যিটো গঠন প্ৰক্ৰিয়া একেবাৰেই নতুন আৰু তাত বহুত বেছি নেচাৰেল ৰিভাৰ্চ আছে সেয়েহে তাৰ যিটো ছেডিমেণ্ট সেই চেডিমেণ্টটো বহুত বেছি এঢলীয়া আছে তাত মানে জেগা সাপেক্ষাৰো বহুত বেছি এৰিয়া কেটছমেনেৰিয়াবোৰ এল'ভিয়েল বুলি কয় তাক এল'ভিয়েল চইল আমাৰ ব্ৰহ্মপুত্ৰৰ যিটো কেটছমেনেৰিয়া সেয়াও সম্পূৰ্ণৰূপে এল'ভিয়েল চইল নেক্সট হুইচ ওৱান অফ দ্য ফলয়িং পেইজ অফ ষ্টেটছ অফ ইণ্ডিয়া ইণ্ডিকেটছ দ্য ইষ্টাৰ্ণ মষ্ট এণ্ড ৱেষ্টাৰ্ণ মষ্ট ষ্টেটছ ভাৰতৰ নিম্নলিখিত কোনযোৰ ৰাজ্যই আটাইতকৈ পূব আৰু পশ্চিমতম সুজায় আমি জানো একেবাৰে পূৱত আছে অৰুণাচল প্ৰদেশ আৰু একেবাৰে একেবাৰে পশ্চিম পিনে আছে গুজৰাট এতিয়া বহুতে কনফিউজ কৰে ৰাজস্থান নে গুজৰাট গতিকে এই কনফিউজ শেষ কৰিবলৈ আমি ইমান চিত্ৰৰ সহায় ল'ম এইটো যদি আমি ভালদৰে লক্ষ্য কৰোঁ ৰাজস্থান ইয়াতে শেষ হৈ গৈছে কিন্তু এইটো কাটচ এৰিয়াটো ৰাজস্থানৰ কাচ এৰিয়াটো বহুত বেছি বহুত দূৰলৈকে আছে ন গতিকে আমি ইয়াৰ পৰা মানচিৰাটো ভালদৰে বুজিয়ে পাওঁ ইয়াত লক্ষ্য কৰিলে গুজৰাটটো পশ্চিমত আটাইতকৈ বেছিকৈ আছে পৰৱৰ্তী প্ৰশ্নত আহাচোন ইয়াত সুধিছে মৌচিনৰাম ইজ লেড অন হুইটছ হিল অফ মেঘালয় মেঘালয়ৰ মেঘালয়ৰ যিটো মৌচিনৰাম পাহাৰ মৌচিনৰাম মৌচিনৰাম কোন পাহাৰত অৱস্থিত আমি ইতিমধ্যে এই প্ৰশ্নটো এবাৰ টাচ কৰি আহিছোঁ প্ৰায় তেনেকুৱা প্ৰশ্ন তো ইয়াত যিটো দেখিছে গাৰো আৰু খাচী এই খাচী শিলতেই মৌচিনৰাম মৌচিনৰাম আছে এই খাচী পাহাৰৰ এইখিনি ইয়াত ৰাইট ইয়াত সদ ভালদৰে লক্ষ্য কৰি ল'বা পৰৱৰ্তী প্ৰশ্ন বেয়ন দ্য দেছ দ্য হিমালয়েস ব্য শার্পলি টু দ্য সাউডার্নথ অ্যান্ড স্প্রেইড এলং দ্য ইার্নডারি অফ ইন্ডিয়া হিমালয়ৰ দেশ হিমালয়ৰ বাহিৰত দক্ষিণলৈ তীক্ষ্ণভাৱে বেঁকা হয় আর ভাৰতৰ পূব সীমাত বিয়পিয়ে পৰে এই তো আমি গমে পাইছো আমি কোনখিনিৰ কথা কোৱা হয়েছে হিমালয় দক্ষিণ ফালে কে দক্ষিণ ফালে গতি লয় ই পাটকাই বম বা পাটকাই রেঞ্জ খুন্দাটো মারি পেলাই বেন্ড হয় আর আমি ব্রহ্মপুত্র নদীর যিটো শেপ তার সহায়তো আমি এই প্রশ্নের উত্তর করবো ইয়াত জজিলা পাস এই জজিলা পাস তো এই আমার নর্থ ইস্টত না এই পিনে আছে উত্তরের পিনে আছে দিহাং দিহাং গড় যিটো দিহাং গড় যা পাস এই দিহাং পাস এরিয়া অরুণাচল প্রদেশের এরিয়াখানি কুয়া হয় আর তারপরই তীক্ষ্ণভাবে খুব অলমোস্ট এল শেপত অলমোস্ট এল শেপত ই দক্ষিণ ফালে নামি আহে একবারে আন্দামান গাকে পোনে পোনে আমি ছবিত আগতেও পাইছো তো পোনে পোনে মনত রাখি থলে হল পরবর্তী প্রশ্ন তৈরি অহা আমি সময়ৰো প্রতি ধ্যান লাগিব ইয়াত কৈছে চাইনা ডাজেন্ট শেয়ার ইটস বর্ডার উইথ হুইচ ইন্ডিয়ান স্টেট আমি জানো যে চাইনাই সিকিম অরুণাচল প্রদেশ হিমাচল ইয়াত চাই চাইলা হিমাচলের সুতরাং শেয়ার করেছে অরুণাচল প্রদেশের সুতরাং শেয়ার করেছে সিকিমের সুত্রে শেয়ার করেছে বিহার সুতরাং করা নাই গতি অপশন বি বিহার নেক্সট কুয়েশন দ্য পার্ট অফ দ্য হিমালয় বিটুইন তিস্তা এন্ড দিহাং রিভার ইজ নোন এজ দেশ হিমালয় আমাৰ অসমৰ এৰিয়াৰ কথা কৈছে তিস্তা নদী আৰু দিহাং নদী আমি অসমৰ মানচিত্ৰটো যদি এবাৰ চাই আমাৰ ইয়াত অসমৰ মানচিত্ৰ এবাৰ আমি চাই লো এই অসমৰ মানচিত্ৰ আমাৰ এইখানে তিস্তা নদী আছে একেবাৰে পশ্চিম সাইডে এই তিষ্টা নদীৰ পৰা দিহাঙলৈকে একেবাৰে পূবলৈকে এই গোটেইখিনিক আছাম হিমালয় বুলি কয় এইখিনি হিমালয়ৰ ৰেঞ্জ ন চিৱালিক ৰেঞ্জ মোটামুটিভাৱে গতিকে এইখিনিক আছাম হিমালয় বুলি কয় আছাম হিমালয় নেক্সট খুব ইম্পৰ্টেণ্ট প্ৰশ্ন দ্য আই এছ টি মেৰিট আই এছ টি মেৰেডিয়ান এইটি টু এণ্ড হাফ ডিগ্ৰীজ পাছেছ থ্ৰু দ্য নাম্বাৰ অফ ষ্টেইট ইন ইণ্ডিয়া কোনকেইখন ৰাজ্যৰ মাজেৰে পাৰ হৈ যায় আকৌ আমি মানচিত্ৰৰ সহায়ে ল'ব লাগিব মানচিত্ৰখন বহুত বেছি ইম্পৰ্টেণ্ট রোল প্লে কৰে দেই মানচিত্ৰৰ সহায়তহে আমাৰ মেমৰি স্থায়ী হব এইডাল এইটি টু এণ্ড হাফ গতিকে এইটি টু এণ্ড হাফ আমি চাই লৈছোঁ কত কত হৈছে লক্ষ্ণৌ মানে প্ৰদেশ মধ্য প্ৰদেশ ছত্তিশগড় উৰিষ্যা আৰু এটা কি হল অন্ধ্ৰ প্ৰদেশ তো আমাৰ অপশ্যনত কি কি আছে উত্তরাখণ্ড উত্তরাখণ্ড অপশন এইটো উত্তৰাখণ্ডত করা নাই টাচ করা নাই হল ন একে উত্তরাখণ্ড অপশন সি টি আছে আমি এই কেনসেল করবো ইত্তরপ্রদেশ উড়িষ্যা অন্ধ্রপ্রদেশ আর ছত্তিশগড় কি কি অপশন পালো ঝারখণ্ড আর অন্ধ্রপ্রদেশ আমি ঝাড়খণ্ডত ঝাৰখণ্ডত আমি ইয়াক দেখি ঝারখণ্ড টাচ করা নাই গতি এই ঝাৰখণ্ডৰ অপশ্যনটো শুদ্ধ নহ'ব শুদ্ধ অপশ্যন ডি হ'ব উত্তৰ প্ৰদেশ উৰিষ্যা অন্ধ্ৰপ্ৰদেশ আৰু ছত্তিশগড় ৰাইট নেক্সট কুৱেশ্যন হুইচ ইণ্ডিয়ান ষ্টেট হেজ দ্য লাৰ্জেষ্ট শ্বেয়াৰ অব দ্য ৱেষ্টলেণ্ড ইন ইণ্ডিয়া ভাৰতৰ প্ৰতি ভূমিৰ সৰ্বাধিক অংশ কোনখন ৰাজ্যই আমি সকলোৱে জানো আমাৰ মৰুভূমি আছে থৰ মৰুভূমি আছে ৰাজস্থানত গতিকে তাতেই বেছি পতিত ভূমি থাকিব গতি শুদ্ধ উত্তর রাজস্থান হুইচ ইজ দ্য হাইয়েস্ট পিক অফ আন্দামান এন্ড নিকোবর আইল্যান্ড সেডেল পিক এই পিক পিকটো এবার চাই সেডেল পিক এই সেডেল পিক তো ঠিক এইখান আছে ভারতবর্ষর একবারে একবারে দক্ষিণ সেডেল পিক দেই আন্দামান নিকোবর নিকোবরত আছে পরবর্তী প্রশ্ন কিয়াত খুব গুৰুত্বপূৰ্ণ কথা কেটা তোমালোকক জনাওঁ যে কমেণ্ট কৰি জনাবা যে ভিডিঅ'টিত যদি কিবা ভুল হ'ব পাৰে কেতিয়াবা কওঁতে বা প্ৰনাউন্সিয়েচনো খুব সঠিক নহ'ব পাৰে সেইবিলাক অকণমান স্কিপ কৰি পেলাই হ'লেও ভিডিঅ'টোত মূল কথা কি ক'ব বিচাৰিছে সেইটো বেছি বেছিকৈ প্ৰাধান্য দিয়া দৰ উচিত আৰু যদি কিবা ভুল দেখিছে কমেণ্ট কৰি জনাই দিবা হৈ যাব পাৰে মানুহ মাতৃ হয় যিহেতু ভুল আৰু এটা কথা কমেণ্ট কৰি পেলাই মোক এটা কথা জনাব লাগে যে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত কিমানখন দলং আছে শুদ্ধ উত্তৰ যোনে দিব পাৰে তালৈকে পি ডি এফ অতি সোনকালে পঠোৱা হ'ব আৰু পি ডি এফ যাক যাক লাগিব কমেণ্ট কৰি পেলাই কমেণ্ট বক্সত জনাব এতিয়া ইয়াত সুধিছে হুইচ অফ দ্য ফলয়িং নেইবাৰিং কাণ্ট্ৰি অফ ইণ্ডিয়া ইজ নে লেণ্ডলক কাণ্ট্ৰি ভাৰতবৰ্ষৰ কোনখন চুবুৰী দেশ ভারতবর্ষ স্থল বিশিষ্ট মানে লেণ্ডলক মানে চাৰিওফালে মাটিৰে মানে আগুৰি থকা এতিয়া ইয়াত লক্ষ্য করলে দেখিবা আমাৰ অপশন চাই লৈছোঁ নেপাল মিয়ানমার ভুটান আফগানিস্তান চোৱা নেপাল লেণ্ডলক হয় কাৰণ উপরের মাটি মাতি মাটি ফলে মাতি ভুটান চারিও আফগানিস্তান চাৰিওফালে মাটি মাটি পাহাৰ এইবিলাক ইহঁতৰো মাটিয়ে পাহাৰে পাহারে আগুৰি আছে অকল মিয়ানমার খ্যান্ডলক নহয় পানীর হইতে কানেক্টি কানেক্টিভিটি আছে কটিকে অপশন উইল বি মিয়ানমার নেক্সট কোশ্চেন ইন দ্য নর্থ ওয়েস্ট ইন্ডিয়া শেয়ারস ইট ল্যান্ড বাউন্ডারিজ উইথ হুইচ কান্ট্রি উত্তর পশ্চিম পিনে একটা কৈছে কইছে ইয়াতে উত্তর আর পশ্চিম ইয়াত কার হইতে শেয়ার করেছে পাকিস্তান আর আফগানিস্তান গতিকে ইয়াত আমাৰ অপশনত আফগানিস্তান আছে আফগানিস্তান নাই গতিকে পাকিস্তানেই শুদ্ধ উত্তৰ হব ইন্ডিয়া ইজ সেপারেটেড ফ্রম শ্রীলঙ্কা বাই এডাল চেনেল বা এটা ষ্ট্ৰেইটৰ সহায়ত শ্রীলঙ্কা ভাৰতৰ পৰা পৃথক নাম হৈছে পাক ষ্ট্ৰেইট ইতিমধ্যে ইয়ার আগের একটা কুয়েশনত এই কুয়া যে এইট দেখ তরফলে মাউসর কলস্ট্রেলের লক্ষ্য কৰা এইটো পাক ষ্ট্ৰেইট মই জুম কৰিছোঁ এবাৰ এইটো ইণ্ডিয়া তামিলনাডুৰ পৰা কানেক্টিভিটি হৈ ৰামহেতুৰ মাজেৰে শ্ৰীলংকা হৈ আহিছে পাক ষ্টেট ষ্টেট মানে হৈছে দুটা ৱাটাৰ বডিজ যদি এটা সৰু ৱাটাৰ বডিজে কানেক্টি কানেক্ট কৰে তেতিয়া এটা ষ্টেট বুলি কোৱা হয় নেক্সট কুৱেশ্যন চুতলজ আৰু কালী নদীৰ মাজত পৰি থকা হিমালয়ৰ অংশটো কি বুলি জনা যায় এইখিন কথা কে যার আমাৰ রিভার শুটলস হয়েছে আমার এই এইফালে যে হিন্দু নদীখন আছে তা ইন্ডাস রিভার ইন্ডাস রিভারত ত্রিবুতারি শুটলজ আর এই শুটলস পাঁচটা ত্রিবুতারি আছে আমি জানো রবি শুটলজ বিজ জেলুম সেনাব ৰাবি বিয়াস আর শুটলস এই পাঁচখন হৈছে ইণ্ডাজ ৰিভাৰৰ ত্ৰিভুটাৰী আৰু ইয়াত আমাক কৈছে যে চুটলজ আৰু কালী নদী চুটলজটো একেবাৰে তলৰ ৰিভাৰ এই চুটলজ আৰু কালী ৰিভাৰ মোটামুটি এইখিনি ৰেঞ্জত আছে আমাৰ যিটো আৰাবলী ৰেঞ্জ আলাপ আৰাবলী ৰেঞ্জৰ ছাইডেৰে এই পাৰ হৈ আহে আহি পেলাই আমাৰ ৱেষ্টাৰ্ণ ঘাটলৈকে আহে গতিকে এই চুটলজ আৰু কালী নদীৰ মাজত পৰি থকা যিটো হিমালয়ৰ অংশ সেইটো কুমাও হিমালয় বুলি কোৱা হয় অপশ্যন টু চি মই হিমালয়ৰ পাৰ্টখিনি বুজাওঁতে এই কথাটো ভালকৈ মই হিমালয়ৰ যিবিলাক ৰেঞ্জেছ আছে সেইবিলাক খুব সুন্দৰভাৱে তেতিয়া সেইটো ভিতৰতে মই বৰ্ণনা কৰিম এইখিনিতে আমি প্ৰশ্নসমূহ সমাপ্ত কৰিছোঁ পাৰ্ট ওৱানৰ এতিয়া পাৰ্ট টুত কিছুমান খুব গুৰুত্বপূৰ্ণ অপ ইয়াত ইনফৰ্মেশ্যন দি থোৱা আছে এইখিনি অকণমান চাই ল'বা অসমৰ অৱস্থিতি কি অসমৰ অৱস্থিতি বা ভৌগোলিক অৱস্থান যিটো সেইটোহে হৈছে টুৱেণ্টি ফ'ৰ্থ এইটো প্ৰায় টুৱেণ্টি ফ'ৰ্থ নহয় বহু বেলেগত পইণ্ট চামথিং এইটো দেখা পাবা টুৱেণ্টি ফ'ৰৰ পৰা টুৱেণ্টি এইট উত্তৰ অক্ষাংশৰ পৰা নব্বৈ ডিগ্ৰীৰ পৰা সাতান্নব্বৈ ডিগ্ৰী পূব ত্ৰেগী মাংস অসমৰ মাটিকালি আঠসত্তৰ হাজাৰ চাৰেত্ৰিছ বৰ্ষ কিলোমিটাৰ ভূ প্ৰাকৃতিক বিভাগ হৈছে ব্ৰহ্মপুত্ৰ বৰাক কাৰ্বি আংলং পাহাৰীয়া অঞ্চল চাৰিসীমা চাৰিলোবা জন জনসংখ্যাৰ ঘনত প্ৰতিবৰ্গৰ কিলোমিটাৰত তিনিশ চল্লিছজন এইটো নেটত মাৰি পেলাই চাই ল'ব আপডেট কিবা আহিবও পাৰে নতুবা এইটো এ দুহেজাৰ এঘাৰ চনৰ লোকপিয়াল মতে হয় গতিকে এইটো মনত ৰাখিলেও প্ৰব্লেম নাই পুৰুষ মহিলাৰ অনুপাত শিক্ষিতৰ হাৰ ব্ৰহ্মপুত্ৰ উপত্যকাৰ মাটিকালি বৰাক উপত্যকাৰ মাটিকালি কাৰ্বি পাহাৰৰ মাটি কালি মাজুলীৰ মাটি কালি অসমৰ দক্ষিণ সীমাৰে পাৰ হৈ যোৱা অখ ৰেখাডাল কৰ্কটকান্তি ৰেখা ট্ৰপিক অফ কেঞ্চাৰ মুখ্য নদী দুখন ব্ৰহ্মপুত্ৰ উপনদীসমূহ ব্ৰহ্মপুত্ৰৰ দলংকেইখন এইটো চোৱা ব্রহ্মপুত্র দলংকেইখন কেক্ষ শরাইকাত কলিয়ান হেতু হেতো বগিবেলিতে বহুতে কব ভূপেন হাজরিকা ব্রিজ কত গল ভুপেন হাজরকার ব্রিজ ব্রহ্মপুত্রর ওপর নহে এইখানে এবার হাট ইজ দ্য স্ট্যান্ডার্ড টাইম অফ ইন্ডিয়া ভারতের যত্ডার্ড টাইম তা কি বলে কোৱা হয় অপশন আছে আই এস টি ইন্ডিয়ান স্ট্যাণ্ডার্ড টাইম অপশন বি ই টি ইএসটি ইার্ন্যাণ্ডার্ড টাইম জি এম টি গ্রিনউইস মিন টাইম এণ্ড অপশ্যন ডি পি এছ টি স্পেচিফিক ষ্টেণ্ডাৰ্ড টেম্প ত' আমাৰ ইয়াৰ শুদ্ধৰ উত্তৰটো হৈছে অপশ্যন এ আই এছ টি কিন্তু ইয়াত অপশ্যনটো মনত ৰখাৰ মনত ৰখাতকৈ আমি ভাৰতৰ বা গ্ল'বৰ সহায়ত ভাৰতৰ মানচিত্ৰ আৰু গ্ল'বৰ সহায়ত যদি আমি এবাৰ চাই লওঁ আমাৰ অতি সহজে এয়া মনত ৰ'ব আৰু বুজি পোৱাটো সুবিধা হ'ব আমি চাই লৈছোঁ এতিয়া এই আই এছ টি বা ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টেম্প হৈছে ভাৰতবৰ্ষৰ সু মাজেৰে উত্তৰা দক্ষিণাকৈ যিডাল ৰেখা এই ৰেখাডাল এই কাল্পনিক ৰেখাডালক ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম আৰু এই ৰেখাডালৰ ওপৰত বেচ কৰিয়েই আমাৰ ভাৰতবৰ্ষৰ সময় নিৰ্ধাৰণ কৰা হয় আই এছ টি এটা ষ্টেণ্ডাৰ্ড টাইম জোন আৰু এই টাইম জোনৰ ওপৰত ডিপেণ্ড কৰি নিৰ্ভৰ কৰি গোটেই ভাৰতবৰ্ষৰ সময় নিৰ্ধাৰণ কৰা হয় এটা সময়ত উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে এটা ছেপাৰেট টাইম জোন আছিল আমি পিছৰ এটা অন্য এটা ভিডিঅ'ত এয়া বিস্তৃত আলোচনা কৰিম আমি গম পালোঁ যে ভাৰতৰ সো মাজেৰে থকা ৰেখাডালৰ নাম হৈছে আই এছ টি বহুত মানুহেই জানে যিসকল একেবাৰে নতুন নতুনকৈ উঠি আহিছে তেওঁলোকৰ কাৰণে কথাষাৰ কৈছোঁ তে এইটো কথা বুজিবৰ কাৰণে আমি গ্ল'ব এখনলৈ গৈছোঁ তে গ্ল'বত আমি চাই ল'ম ইয়াত এইটো গ্ল'বত ইয়াত কি আছে ইয়াত ভালদৰে লক্ষ্য কৰিলে দেখা পাবা যে ভা পৃথিৱীখনৰ উত্তৰা দক্ষিণাকৈ যিডাল ৰেখা এই ৰেখাডালক প্ৰাইম মেৰেডিয়ান বুলি কয় মুখ্যত ৰাগীমা ৰেখা বুলি কয় জানো আৰু এই মুখ্যত ৰাগীমা ৰেখাৰ ঠিক অপ'জিটে ঠিক অপ'জিটে যিডাল ৰেখা আছে সেইডাল ৰেখাক ইণ্টাৰনেশ্যনেল ডেডলাইন বুলি কোৱা যায় ছবিত এইটো এইডাল হৈছে ইণ্টাৰনেশ্যনেল ডেডলাইন আৰু এই ইণ্টাৰনেশ্যনেল ডেডলাইনটো চিধা নহয় অকোৱা পকোৱা কাৰণটো হৈছে যে ইণ্টাৰনেশ্যনেল ডেডলাইনে মাটি টাচ কৰিব নোৱাৰে ই পানীৰ মাজেৰে আহিব লাগিব য'ত মাটি আছে তাত বেকা হৈ আহে সেইকাৰণে ইণ্টাৰনেশ্যনেল ডেডলাইনডাল একাপেকা সমান নহয় তো আমি বুঝি পালো যে ইন্টারনেশনেল ডেডলাইন হয়েছে আমার মুখ্য দ্রাগিমা রেখার বিপরীতে থাকা রেখাডাল যাক যু রেখা গ্রিনউইস মিন টাইম গ্রিনউইস নামের সহে পার টাইম বুঝেও কোয়া যায় সেটুক জি এম টি এটা এই প্রাইম মেরিডিয়ানোরপাড়া দ্রাগিমা রেখারপা এডাল দ্রাগিমা পৰা উইন এডাল রাগিমা রেখার যে দূরত্ব বিজ্ঞানীসকলে পাই ধরে লোকের টেন ডিগ্রীর ডিফারেঞ্চ এতিয়া এনেকে আহি আহি এই সাউথ আমেরিকার মাজৰ অংশ যদি ইহতে টাইম নির্ধারণ করে তে সিক্সটি ডিগ্রি টাইম নিরূপণ হব ঠিক একদরে আমার ভারতবর্ষ কোন আছে ইপিনে আছে মানে উত্তর ফলে নর্থ পল সাউথ পল এই ফালে ওয়েস্ট এই ইষ্ট ইস্ট সাইডে আছে আমার ভারতবর্ষ এ আফ্রিকা আফ্রিকার ইষ্ট সাইডে ইন্ডিয়া আছে এটা এই ইন্ডিয়া আমি দেখি যে টেন ডিগ্রীকে আছে আমার ইন্ডিয়ার যেটা ইন্ডিয়ান স্ট্যান্ডার্ড টাইম ডিগ্ৰীত আছে আমি আবার মানচিত্রত চাই লম এই মানচিত্র এইটো মানচিত্ৰত এবাৰ চাই লোৱাচোন ইণ্টাৰনেশ্যনেল ডেডলাইন এইটো ঠিক উত্তৰা দক্ষিণাকৈ আছে দেখিছা এইফালে ৱেষ্ট এইফালে ইষ্ট এতিয়া এইখন মানচিত্ৰলৈ অহা ইয়াত যিডাল ৰেখা ভাৰতবৰ্ষক দুভাগ কৰা এইডাল হৈছে এইট্টি টু পইণ্ট ফাইভ ডিগ্ৰী ইষ্ট আমি যে গ্ল'বত পাইছিলোঁ ইষ্টৰ ফালে আছে ভাৰতবৰ্ষখন গতিকে ইষ্টৰ ফালেই আমাৰ এইটো লিখা হৈছে সেইকাৰণে এইট্টি ফাইভ এইট্টি টু প ডিগ্ৰী ফাইভ মিনিট ইষ্ট বুলি লিখা হৈছে ইয়াতে ই বুলি লিখা হৈছে ঠিক আছে এতিয়া আমার প্ৰশ্নটো হৈছিল ইণ্ডিয়ান স্ট্যান্ডার্ড টাইমৰ ওপৰত এতিয়া আমি পাই গলো টিও পাই গলোঁ ইতিমধ্যে যে গ্ৰীণইজ মিন টাইম গ্ৰীণইজ মিন টাইমটো কি গ্ৰীণইজ মিন টাইমটো তোমালকে আমি মই কৈয়ে দিলোঁ কথাষাৰ যে গ্ৰীণইজ মিন টাইম হৈছে যিডাল মুখ্য দ্ৰাগিমা ৰেখা তাৰ বিপৰীতে থকা ৰেখাডালৰ গ্ৰীণইজ মিন টাইম বুলি কোৱা হয় এইডাল হৈছে মুখ্য দ্ৰাগিমা ৰেখা ইয়া ঠিক অপোজিটে থকা রেখাডালকে গ্ৰীণইজ মিন টাইম বুলি কোৱা হয় হৈছে পাৰ হৈ যায় মাজে মাজেৰে পাৰ হৈ যায় পৰৱৰ্তী প্ৰশ্নত কি পাইছে কি সুধিছে হুইচ অফ দ্য ফলয়িং লংগিটিউড ইজ নৌন এ ষ্টেণ্ডাৰ্ড মেৰেডিয়ান ইন ইণ্ডিয়া ষ্টেণ্ডাৰ্ড মেৰেডিয়ান কাক কোৱা হৈছে ইণ্ডিয়াৰ কোনটো লংগেটিউডত ত' এইটো প্ৰশ্নৰ উত্তৰ হুইচ ইজ দ্য ফ'ল'য়িং লংগেটিউড ইজ নৌন এ ষ্টেণ্ডাৰ্ড মেৰেডিয়ান অফ ইণ্ডিয়া তাৰমানে আমাৰ যিটো ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড মেৰিডিয়ান যিডাল আমাৰ টাইম লাইন সেই টাইম লাইন কিমান ডিগ্ৰীত আছে আমি মানচিত্ৰত চাই ল'ম এইটো লৈছে আমাৰ ষ্টেণ্ডাৰ্ড টাইমলাইন ইণ্ডিয়াৰ কাৰণে আৰু ই আছে এইট্টি টু ডিগ্ৰী ফাইভ মিনিট ইষ্ট এতিয়া ইয়াত অপশ্যনত আছে কি এইটি টু ডিগ্ৰী থাৰ্টি মিনিট তাতে ফাইভ মিনিটছ ইজ ইকুৱেল টু থাৰ্টি মিনিট চ' ফাইভ মিনিটছ হাফ চ' ইটছ থাৰ্টি ছিক্সটি মিনিট ছিক্সটি ছেকেণ্ড ওৱান মিনিট ছিক্সটি মিনিট ওৱান আৱাৰ ছ' এইটো হাফ তেনেকৈ এইটো এইটো এইট টুৱেণ্টি নহয় দেই এইটি টু ডিগ্রি থার্টি মিনিট ইস্ট নেক্সট কুয়েশন সুদিছে হুইচ অর্গেনাইজেশন ইজ রেসপনসিবল ফর মেইনটেইনিং দা স্ট্যান্ডার্ড টাইম অফ ইন্ডিয়া ইন্ডিয়ান স্ট্যাণ্ডার্ড টাইম মেইনটেইন করা অর্গেনাইজেশনের নাম কি অপশন এ ইন্ডিয়ান স্পেস রিচার্চ অর্গোইজেশন এই যেহেতু স্পেস বুলি কোৱা হৈছে নিশ্চয় এই সম্পৰ্কত সম্পর্কতলকে আলোচনা রিচার্চ কৰে গতিকে এই শুদ্ধ উত্তৰ নহয় ইণ্ডিয়ান নেশ্যনেল ছাইন্স একাডেমী ছাইন্স একাডেমী ছাইন্স ৰিলেটেড কথাবিলাক ইয়াতে ৰিচাৰ্চ বেছ ৰিচাৰ্চ কৰে অপশ্যন চিত আছে নেশ্যনেল ফিজিকেল লেবৰেটৰী এণ্ড ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি আই আই টি আই আই টিও নকৰে গতিকে অপশ্যন চি ইজ নেশ্যনেল ফিজিকেল লেবৰেটৰী ইয়াত আমি মানচিত এবাৰ চাই লওঁ এয়া এয়া হৈছে ইণ্ডিয়ান ফিজিকেল লেবৰেটৰী যিটো আমাৰ লেব সেই লেবৰে মানচিত্ৰ নেক্সট কুয়েশন সুধিছে যে ইন হুইচ ইয়েৰ ৱাজ আই এছ ডি অফিসিয়ালি এডপ্টেড ইন ইণ্ডিয়া আই এস টি আমাৰ বৰ্তমান মান সময় আমাৰ ভাৰতবৰ্ষৰ সেয়া এডপ্ট কৰা হৈছিলে আমাৰ স্বাধীনতাৰ কেইদিনমান পিছতেই অর্থাৎ উনৈশ এক ছেপ্টেম্বৰ ঊনৈছশ সাতচল্লিছ চনতেই কৰা হৈছিলে নেক্সট এটা প্ৰশ্ন হুইচ অফ দ্য ফলোয়িং চিটিজ ইজ ক্লোজেড টু আই এছ টি মেৰিডিয়ান আই এছ টিৰ ক্লজ চিটি কোনটো মাপ চাই ল'ম এইডাল যিটো ৰিৱা এই ৰিৱা চিটিৰ মাজেৰে আমাৰ ভাড়া এইট্টি টু ডিগ্ৰী বুলি পাইছিলোঁ ন এইট্টি টু ডিগ্ৰী ফাইভ মিনিট বা থাৰ্টি মিনিট কিন্তু এইট্টি টু ডিগ্ৰী থাৰ্টি মিনিট যিডাল ৰেখা এই ৰেখাডাল চৰি হয় আহি গ'ল এই ৰেখাডাল হৈছে এইডাল ৰেখা ঠিক ৰিৱাৰ মাজে ৰিৱা চিটিৰ মাজেৰে এইদৰে আমাৰ ভাৰতবৰ্ষৰ টাইম লাইনটো গুচি গৈছে আই এছ টি ষ্টেণ্ডাৰ্ড টাইমটো ষ্টেণ্ডাৰ্ড টাইম লাইন ঠিক আছে তো এইদৰে আমি মানচিত্ৰৰ সহায়ত মনত ৰখাকৈ ঘটনাবোৰ আলোচনা কৰিব পাৰোঁ তো শুদ্ধ উত্তৰ হ'ব অপশ্যনেৰক্ষা বাহিনীৰ প্ৰথমগৰাকী মুখ্য অধিনায়ক কোন আছিল অপশ্যনবোৰ আছে জেনেৰেল বিপিন ৰাৱাট জেনেৰেল মনোজ মুকুন্দ নৰৱানে এডমিৰেল আৰ হৰিকুমাৰ বা এটাও নহয় আমি জানো এইটোৰ শুদ্ধ উত্তৰ জেনেৰেল বিপিন ৰাৱাট আৰু এই জেনেৰেল বিপিন ৰাৱাট আছিল লংগেষ্ট ছাৰ্ভিং চি ডি এছ মানে চিফ ডিফেন্স ষ্টাফ কিন্তু দুৰ্ভাগ্যবশতঃ যোৱা আঠ ডিচেম্বৰ তাৰিখত তেখেতৰ এটা হেলিকপ্টাৰ কাছত মৃত্যুবৰণ কৰিবলগীয়া হয় আপোনালোকে সকলোৱে গম পায় এতিয়া অকল জেনেৰেল বিপিন ৰাৱত নহয় মই অপশ্যনসমূহ এইটো কাৰণে কৈ দিছোঁ যে জেনেৰেল মনোজ কুমাৰ নৰভানে কোন আছিল বুলি যদি প্ৰশ্নটো আহে তেতিয়া আমি কি বুলি লিখিম তো এইটো জানি থোৱা ভাল জেনেৰেল মনোজ মনোজ মুকুন্দ নৰভানে চৰি নভানে তেওঁ হৈছে ইণ্ডিয়ান আৰ্মি জেনেৰেল আৰু টুৱেণ্টি চেভেনথ চীফ অৱ আৰ্মি ষ্টাফ যাক সংক্ষেপতে চি অ' এ এছ বুলি কোৱা হয় গতিকে প্ৰশ্ন যদি হয় মনো জেনেৰেল মুকুন্দ মনোজ মুকুন্দ নৰভানে কোন আছিল চ' নৰভানে আছিল ইণ্ডিয়ান আৰ্মি জেনেৰেল আৰু টুৱেণ্টি চেভেন চীফ অফ দ্য আৰ্মি ষ্টাফ দুইটা প্ৰশ্ন দুই ধৰণে হ'ব পাৰে একেদৰে যদি কুৱেশ্যনছ হয় যে এডমিৰেল আৰ হৰিকুমাৰ কোন আছিল হুই ইজ এডমিৰেল আৰ হৰিকুমাৰ দেন আমি কি ক'ম যে তেওঁ হৈছে ইণ্ডিয়ান ফ্লেগ অফিচাৰ বা ফ্লেগ অফিচাৰ ইন ইণ্ডিয়ান নেভী ইণ্ডিয়ান নেভীৰ ফ্লেগ অফিচাৰ হয় গতিকে এনেকৈ এটা প্ৰশ্নই নহয় গোটেইকেইটা প্ৰশ্ন আমি এইদৰে জানি থ'ব লাগে নেক্সট প্ৰশ্নটো চাই লৈছোঁ কি কৈছে আমাক চিফ ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া হেজ ইনোগ্ৰেটেড দ্য ইলেভেন্থ এনুৱেল মিটিং অফ এফ ই এম বি অ' এছ এ হু ইজ দ্য কাৰেণ্ট চীফ ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া খুব ইম্পৰ্টেণ্ট প্ৰশ্ন খুব কাৰেণ্ট প্ৰশ্ন হয় এইটো বছৰতে এইটো সংশোধন হৈছে বা চেঞ্জ হৈছে যে এঘাৰতম এফ ই এম বি অ' এছ এৰ বাৰ্ষিক অধিৱেশন ভাৰতবৰ্ষৰ মুখ্য নিৰ্বাচনী আয়ুক্তই উদ্বোধন উদ্বোধন কৰিছিল গতিকে খুব ইম্পৰ্টেণ্ট খুব কাৰেণ্ট টপিকছ হয় এইটো ভাৰতবৰ্ষৰ বৰ্তমান মুখ্য নিৰ্বাচনী আয়ুক্ত কোন এইটো অলপতে চেঞ্জ হৈছে বহুতে এইটো প্ৰশ্নৰ ৰাজীৱ কুমাৰ বুলি মানে এইটো অপশ্যন দি থৈছে কিন্তু শুদ্ধ উত্তৰটো হৈছে সুশীল চন্দ্ৰ যোৱা এপ্ৰিল তাৰিখে বাৰ এপ্ৰিল তাৰিখে তেওঁ নীনেত হয় গতিকে এই শুদ্ধ উত্তৰটো হ'ব সুশীল চন্দ্ৰ এইটো পৰীক্ষা লোৱাৰ চাঞ্চ খুব বেছি আছে মনত ৰাখক পৰৱৰ্তী প্ৰশ্ন কি উঠিছে হোৱাট ৱাজ দ্য থিম অফ দ্য ৱৰ্ল্ড ডে এগেইনষ্ট ট্ৰেফিকিং টু থাউজেণ্ড টুৱেণ্টি ফাৰ্ষ্ট বিশ্ব মানৱ সৰবৰাহ বিৰোধী দিৱস দুহেজাৰ একৈছৰ বিষয়বস্তু এইটো পোনপটীয়াকৈ জানি থোৱাই ভাল মুখস্থ কৰি থৈ হ'ল ভিক্টিমছ ভাইচ ইছ লে দ্য ৱে ভিক্টিমস বা ওয়েট মন ইংরাজিতে মনত রাখি হল পরবর্তী প্রশ্ন হুইচ কানি হোস্টেড দ্য জি টুয়েটি কালচার মিনিস্ট্রি মিটিং টু থাউজেন্ড টুয়েন্টি ফার্স্ট রিচেঞ্জলি জি টুয়েন্টির প্রেসিডেন্সি এই জানো এবার আমার ভারতবর্ষ প্রেসিডেন্সি করলে ভারতের প্রধানমন্ত্রী করলে আমার দেশে করলে এটা এই জি টুয়েণির বিভিন্ন ব্রাঞ্চ আছে কালচারেল ব্রাঞ্চ ফাইনেস ব্রাঞ্চ এডুকন বিভিন্ন আছে এতিয়া আমাক কৈছে যে আমাৰ কালচাৰেল মিনিস্টার মিটিং এই কুন দেশ হৈছিল তো অপচন অপশন আছে ইটলি ইটলি হয়েছিল কালচারেল মিনিস্ট্রি আমার ভাৰতবৰ্ষৰ বিভিন্ন ষ্টেটত হৈছে তো এইবাৰ যদি জি আমাৰ ইয়াত ইয়াদ হয়ে গেল টু থাউজেণ্ড টুৱেণ্টি থাৰ্ডৰ কারণে তো আমাৰ প্রেসিডেন্সি ভাৰতে কৰিলে আৰু আমাৰ ইয়াত প্ৰশ্নটো সুধিছিলে মোৰ অকণমান আগতে কোটে কনফিউজ হয়ে ইফাল সিফাল হৈছে এইটো টুৱেণ্টি ওৱানৰ কথা সুধিছিলে দেই গতিকে টুৱেণ্টি ওৱানৰ যিটো কালচাৰেল মিনিষ্টাৰ মিটিং এইটো ইটলিত হৈছিলে মই ভাবোঁ এইটো প্ৰশ্নতকৈ বেছি গুৰুত্ব দিয়া দৰকাৰ টু থাউজেণ্ড টুৱেণ্টি থাৰ্ড মানে দুহেজাৰ তেইছ চনৰ যিটো জি টুৱেণ্টি চুমিট ভাৰতত হৈছিল সেই সম্পৰ্কৰ যিবিলাক প্ৰশ্ন আছে সেই প্ৰশ্নবিলাক বেছি গুৰুত্ব দিয়াৰ প্ৰয়োজন এতিয়া জি টুৱেণ্টিৰ চুমিটৰ অসমত যিটো আমাৰ মিটিং হৈছিলে সেইটো হৈছিল ফাইনেন্সিয়েল গ্ৰুপৰ মিটিং গতিকে এইটো প্ৰশ্ন হ'ব পাৰে যে জি টুৱেণ্টি ভাৰতবৰ্ষত হোৱা জি টুৱেণ্টি চুমিটৰ যিটো ফাইনেন্সিয়েল মিটিং এইটো কোন ৰাজ্যত হৈছিল চ' জেৰ উইল বি আছাম পৰৱৰ্তী প্ৰশ্ন হ' এজ ৰিচেণ্টলি লঞ্চ দ্য কেচলেছ এণ্ড কণ্টেক্টলেছ ইনষ্ট্ৰুমেণ্ট নেম ই ৰুপি ফৰ ডিজিটেল পে'মেণ্ট খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন কাৰেণ্ট ৰিচেণ্ট এইটো এটা ঘটনা যুক্ত আমার আগতে পেমেন্ট ইন্টারফেস আছে ফোন ফোনপে গুগল পে পি ইউপিআই সিস্টেম যা আছে সেইবিল আগে ফ্রি আছিল কিন্তু বর্তমান দেখি এলাকায় ফ্রি নাই ইয়াত টেক্স লাই দিয়া হয়েছে আর এই যে গভর্নমেন্টে ই রুপি সিস্টেম এটা উলিয়াইছে এই ইয়াত কোনো ধরনের ইয়া সম্পূর্ণরূপে ফ্রি হয় ইয়াত এক্সটা টেক্স লওয়া নাই এটা ওয়ালেট সিস্টেম হয় পরবর্তী একটা ভিতর সবিশেষ জানিম এই উদ্বোধন করেছিল বা ইনুভন করেছিলেন দেশের প্রধানমন্ত্রী নরেন্দ্র মোদী পরবর্তী প্রশ্ন হু ইজ দ্য প্ৰেজেণ্ট ছেক্ৰেটেৰী জেনেৰেল অফ ইউনাইটেড নেশ্যন ৰাষ্ট্ৰসংঘৰ বৰ্তমান সচিব কোন ৰাষ্ট্ৰসংঘৰ এণ্টনিঅ' গুটেৰিছ সেইটো ডিৰেক্টলি মনত ৰাখি থ'লে সেইবিলাক চেঞ্জ হৈ থাকে তেওঁ এক জানুৱাৰী দুহেজাৰ সোতৰ চনৰ পৰাই এই যিটো ইউনাইটেড নেশ্যনৰ প্ৰেছিডেণ্ট প্ৰেছিডেঞ্চি প্ৰেছিডেণ্ট পদত আছে বা ৰাষ্ট্ৰসংঘৰ সচিবৰ পদত আছে পৰৱৰ্তী প্ৰশ্ন ইয়াত কৈছে হাউ মেনী ইণ্ডিয়ান প্লেয়াৰ্ছ হু হেভ ইণ্ডিভিজুৱেল হু হেভ অ'ন ইণ্ডিভিজুৱেল গ'ল্ড মেডেল ইন অলিম্পিক চোফা এতিয়ালৈকে ব্যক্তিগত শাখাত অলিম্পিকত ভাৰতৰ কিমানজন খেলুৱৈয়ে সোণৰ পদক লাভ কৰিছে খুব গুৰুত্বপূৰ্ণ যেন খেলৰ কথাবোৰ আমাৰ নিউজত খুব বেছি পৰিমাণে আছিল চ' এইটো প্ৰশ্নৰ পোনপটীয়াকৈ উত্তৰটো হৈছে অপশ্যন দুই দুটা সোণৰ পদক লাভ কৰিছে পৰৱৰ্তী প্ৰশ্ন খেলৰ প্ৰশ্নবোৰ খুবেই বেছি গুৰুত্বপূৰ্ণ হু ইজ দ্য থাৰ্ড ইণ্ডিয়ান বক্সাৰ টু ইন এ ব্ৰঞ্জ মেডেল এট দ্য অলিম্পিক অলিম্পিকত ব্ৰঞ্জ পদক বিজয়ী ভাৰতৰ তৃতীয়গৰাকী বক্সাৰ কোন আছিল তৃতীয়গৰাকী বক্সাৰ আছিল অসমৰ লাভলীনা বৰগোহাঁই প্ৰথম কোন আছিল প্ৰথম আছিল বিজেন্দৰ সিং বিজেন্দৰ সিঙত পাইছিলে আমাৰ মণিপুৰৰ মেৰী কম তাৰপিছত আমাৰ অসমৰ লাভলীনা বৰগোহাঁই তিনি নম্বৰ খুব ইম্পৰ্টেণ্ট ন পৰৱৰ্তী প্ৰশ্ন সো ইজ কাৰেণ্ট ইউনিয়ন মিনিষ্টাৰ অফ ল এণ্ড জাষ্টিছ ভাৰতবৰ্ষৰ বৰ্তমান কেন্দ্ৰীয় আইন মন্ত্ৰী কোন কিৰেণ ৰিজিজু আমি জানো কিৰেণ ৰিজিজু নৰ্থ ইষ্টৰ পৰা বিলং কৰা এগৰাকী মিনিষ্টাৰ হয় আৰু খুব গুৰুত্বপূৰ্ণ পদবী এয়া পৰৱৰ্তী প্ৰশ্ন দুই দ্য টুৱেণ্টি টু থাউজেণ্ড টুৱেণ্টি থাৰ্ড ক্ৰিকেট ৱৰ্ল্ড কাপ উইল বি হ'ষ্টেড বাই দুহেজাৰ তেইছ বৰ্ষৰ ক্ৰিকেট বিশ্বকাপৰ আয়োজক হৈছে ইতিমধ্যে কমপ্লিট হৈ গ'ল ভাৰতবৰ্ষৰ বিশ্বকাপৰ আমি নিউজ পালোঁ আমি খবৰ পালোঁ আমি বহুতে কান্দিলোঁ ভাঙিলোঁ গতিকে আমাৰ দেশ ভাৰতবৰ্ষতে দুহেজাৰ তেইছ ৱৰ্ল্ড কাপ হৈছিলে আৰু আমি বেয়াকৈ হাৰি গ'লোঁ একো নাই আহি যাব আকৌ গুড গভাৰ্নেন্স ডে' সুশাসন দিৱস প্ৰতিবছৰে পাঁচ ডিচেম্বৰত পালন কৰা হয় এতিয়া প্ৰশ্নটো হৈছে যে কাৰ জন্মদিনত এই সু শাসন ডে' গুড গভৰ্ণেঞ্চ ডে পালন কৰা হয় অপশ্যন আছে অটল বিহাৰী বাজপেয়ী জয়প্ৰকাশ নাৰায়ণ বল্লভ ভাই পেটেল শ্যামা প্ৰসাদ মুখাৰ্জী এতিয়া চাওক এইটো প্ৰশ্ন অকণমান পলিটিকেলি হেৰি হয় বাৰু ইয়াত আমাৰ যিহেতু আমি জানো এইটো প্ৰশ্নৰ উত্তৰ অটল বিহাৰী বাজপেয়ী এতিয়া প্ৰশ্নটো যদি এনেকৈ আহে যে চৰ্দাৰ বল্লভ ভাই পেটেলৰ জন্মদিন কি হিচাপে পালন কৰা হয় শ্যামা প্ৰসাদ মুখাৰ্জীৰ যিটো জন্মদিন খুব গুৰুত্বপূৰ্ণ হয় বিশেষভাৱে আমাৰ যিটো বিজেপি পাৰ্টি আছে দেশৰ এই পাৰ্টীৰ কাৰণেতো খুবেই বেছি এটা ইম্পৰ্টেণ্ট ইম্পৰ্টেঞ্চ হয় গোটেই দেশৰ কাৰণে হয় গতিকে এনেকুৱা প্ৰশ্নবোৰ অকণমান এটা স্পেচিয়েল ফ'কাছ দি ৰখা প্ৰয়োজন যেনেকৈ আমি পাইছোঁ গুড গভাৰ্নেন্স ডে' হৈছে অটল বিহাৰী বাজপেয়ী বাজপেয়ীৰ জন্মদিন ঠিক একেদৰে চৰ্দাৰ বল্লভ ভাই পেটেলৰ যিটো জন্মদিন সেইটোক কি দিৱস হিচাপে পালন কৰা হয় সেইটোক ইউনিটি ডে হিচাপে ৰাষ্ট্ৰীয় একতা দিৱস হিচাপে পালন কৰা হয় এইটো প্ৰশ্ন এনেকৈ দি দিব পাৰে গতিকে প্ৰশ্ন প্ৰশ্নৰ মাজতেই প্ৰশ্ন থাকে সেইবিলাক আমি ওলাই ল'ব লাগে ডিৰেক্টলি প্ৰশ্নসমূহ পঢ়ি গ'লোঁ মুখাস্ত কৰি গ'লোঁ আজিকালি তেনেকৈ নচলে ৰাইট পৰৱৰ্তী প্ৰশ্ন হ' ইজ দ্য চেয়াৰ পাৰ্চন অফ নৰ্থ ইষ্ট ডেম'ক্ৰেটিক এলায়েঞ্চ এট প্ৰেজেণ্ট নৰ্থ ইষ্ট ডেম'ক্ৰেটিক এলায়েন্সৰ অধ্যক্ষ বৰ্তমান কোন কোন হয় অমিত শ্বাহ হয় মোতাবাই এনে কৈছোঁ মোতাবাই পৰৱৰ্তী প্ৰশ্ন হু ইজ দ্য কনভেনৰ অফ নৰ্থ ইষ্ট ডেম'ক্ৰেটিক এলায়েন্স সেইটো আমি কনভেনৰ কোন হয় আমি জানো আমাৰ মামা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মামা হিচাপে পৰিচিত খুব এজন পপুলাৰ অসমৰ চিফ মিনিষ্টাৰ হৰ্ণবিল হৰ্ণবিল ফেষ্টিভেল হুইটছ ষ্টেট কোন ষ্টেটত কৰা হয় আমি যেন নৰ্থ ইষ্ট ষ্টেটৰ যিটো নাগালেণ্ড নাগালেণ্ড ৰাজ্যত নৰ্থ ইষ্টাৰ্ণ ষ্টেট নাগালেণ্ডত হৰ্ণবিল ফেষ্টিভেল পালন কৰা হয় আমাৰ নৰ্থ ইষ্টৰ মানুহৰ কাৰণে এইটো প্ৰশ্ন অতি সহজ পৰৱৰ্তী ৱৰ্ল্ড এনভাইৰণমেণ্ট ডে' চেলিব্ৰেটেড বিশ্ব পৰিৱেশ দিৱস যদিও খুব সহজ প্ৰশ্ন পৰীক্ষাত প্ৰায়ে এইটো প্ৰশ্ন আহে পাঁচ জুন ইণ্টাৰনেশ্যনেল টি ডে ইণ্টাৰনেশ্যনেল টি ডে'জ অবজাৰ্ভ এনুৱেলী ইন হুইটছ ডে কোন তাৰিখে পালন কৰা হয় টুৱেণ্টি ফাৰ্ষ্ট মে' ইণ্টাৰনেশ্যনেল টে টি ডে মনত ৰাখিবলৈ হ'ল দ্য থিম অফ ৱৰ্ল্ড এনভাইৰণমেণ্ট ডে' টু থাউজেণ্ড ফাৰ্ষ্ট এইটো টু থাউজেণ্ড ফাৰ্ষ্টৰ আছে আৰু টু থাউজেণ্ড টুৱেণ্টি থাৰ্ডৰ যিটো ৱৰ্ল্ড এনভাইৰণমেণ্ট ডে'ৰ থিম হয় সেইটো জানি থোৱা খুব বেছি প্ৰয়োজন কাৰণ এক্সাম হ'ব টুৱেণ্ থাউজেণ্ড টুৱেণ্টি ফ'ৰত গতিকে টুৱেণ্টি থ্ৰীৰ যিটো ইনভাইৰনমেণ্টৰ ডেৰ থিম সেয়া জানি থ'ব লাগিব ইয়াৰ এইটো প্ৰশ্নৰ উত্তৰ হৈছে ইক' ছিষ্টেম ৰিষ্টোৰেশ্যন বিষয়বস্তু আৰু দুহেজাৰ তেইছৰ যিটো বিষয়বস্তু আছিল সেয়া হৈছে বিথ প্লাষ্টিক পলিউচন প্লাষ্টিক পলিউচন ৰোধ কৰাৰ যিটো অপশ্যনত নাই সেইটো মনত ৰাখিব বিট প্লাষ্টিক পলিউচন পৰৱৰ্তী প্ৰশ্ন হুইচ কাণ্ট্ৰি উইল হোষ্ট ৱৰ্ল্ড এনভাইৰণমেণ্ট টু থাউজেণ্ড ফাৰ্ষ্ট দেন টু থাউজেণ্ড টুৱেণ্টি ফাইভৰ আয়োজক এইটো তোর পাকিস্তানে হয় আর যদি আমার প্রশ্ন হয় যে দুহাজার চব্বিশ চব্বিশ ইম্পর্টেন্ট হয়েছে টু থাউজেন্ড টুয়েনটি ফোর টুয়েটি ফোর কোন দেব টুয়েন্টি ফোর অবজার্ভ করব হোস্ট বা হোস্ট কাণ্ট্রি হব সৌদি আরবিয়া মনত রাখা সৌদি আরবিয়া হব টুয়েন্টি ফোর ওয়ার্ল্ড এনভাইরমেন্ট ডে রোস্টার নেক্সট হোয়াট ইজ দ্য থিম অফ টু থাউজেন্ড ফার্স্ট ওয়ার্ল্ড ওয়াটার ডে এই টু থাউজেন্ড ওয়ান নহয় এইটো টু থাউজেণ্ড ওৱানটো আপুনি এইটো এই ভেলুইং ওয়াটার এই আমার টু থাউজেণ্ড টুৱেণ্টি থাৰ্ডৰ মনত ৰাখিব লাগিব ঠিক আছে টু থাউজেণ্ড টুৱেণ্টি থার্ড তো ই একুশো আসে ভেলুইং ওয়াটার দু হাজার তেইশর যদি থিম আসিল এই বছরের যুক্ত থিম আসিল সি রেটিং চেঞ্জেস এক্সিলিটিং চেঞ্জেছ মনত ৰাখি থলে হল টাৰ্মটো টু এক্সিলিটিং চেঞ্জেস নেক্সট কুৱেশ্যনটোত কি সুধিছে টুৱেণ্টি হুইচ ষ্টেট উইল হ'ষ্ট দ্য হাণ্ড্ৰেড এণ্ড এইট এডিশ্যন অফ ইণ্ডিয়ান ছাইন্স কংগ্ৰেছ ইম্প'ৰ্টেণ্ট আই চি এছ টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি টু টুৱেণ্টি থ্ৰী আৰু টুৱেণ্টি ফ'ৰ আমি তিনিওটা মনত ৰাখিম এইটো প্ৰশ্ন এনেকৈ মনত ৰাখিব লাগিব যে আমাক সুধিছে কিমানতম এশ আঠতম এশ আঠতম আছে এশ আঠতম দুই আমার যেটা নাগপুর নাগপুর মানে মহারাষ্ট্র অপশন এ নগপুর মহারাষ্ট্র নাগপুরত এশ আটতম ইন্ডিয়ান সায়েন্স কংগ্রেসের যদি এডিশন সুয়েটি হান্ড্রেড এন্ড এইট সোস্ট হব আর দুই হাজার সরি দুই হাজার নয় আমার যে হান্ড্রেড এন্ড নাইনথ হান্ড্রেড এন্ড নাইন্থ যুক্ত এডিশন হান্ড্রেড এন্ড নাইন্থ এডিশন হোস্ট করব পা পঞ্জাবে পাঞ্জাব রাজ্যই একেদৰে ইয়াৰ আগৰ মানে হাণ্ড্ৰেড এণ্ড চেভেনথ এডিশ্যন ইণ্ডিয়ান ছাইন্স কংগ্ৰেছ হোষ্ট কৰিছিল বেংলোৰে ঠিক আছে তিনিওটা প্ৰশ্ন বেংগলোৰ নাগপুৰ পাঞ্জাৱ প্ৰেজেণ্ট নাগপুৰ মহাৰাষ্ট্ৰ ফিউচাৰ পাঞ্জাৱ প্রশ্নটা তুইছে হাট ইজ দা স্টেন্ডার্ড টাইম অফ ইন্ডিয়া ভারতের যদি স্টেণ্ডার্ড টাইম তা কি বুলি কোৱা বলে কপশনব আছে আই এছ টি ইন্ডিয়ান স্ট্যাণ্ডার্ড টাইম অপশন বি ই এছ টি ইএসটি ইার্ন্যাণ্ডার্ড টাইম জি এম টি গ্রিডউইস মিন টাইম এণ্ড অপশন ডি পি এছ টি স্পেসিফিক স্ট্যার্ড টাইম তো আমাৰ ইয়াৰ শুদ্ধর উত্তৰটো হৈছে অপশন এ আই এছ টি কিন্তু ইয়াত অপশনটা মনত ৰখাৰ মনত ৰখাতকৈ আমি ভাৰতৰ বা গ্লোবর সহায়ত ভাৰতৰ মানচিত্ৰ আৰু গ্লোবর সহায়ত যদি আমি এবাৰ চাই লওঁ আমাৰ অতি সহজে এয়া মনত ৰ'ব আৰু বুজি পোৱাটো সুবিধা হ'ব আমি চাই লৈছোঁ এতিয়া এই আই এছ টি বা ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম হৈছে ভাৰতবৰ্ষৰ সু মাজেৰে উত্তৰা দক্ষিণাকৈ যিডাল ৰেখা এই ৰেখাডাল এই কাল্পনিক ৰেখাডালক ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম আৰু এই ৰেখাডালৰ ওপৰত বেচ কৰিয়েই আমাৰ ভাৰতবৰ্ষৰ সময় নিৰ্ধাৰণ কৰা হয় আই এছ টি এটা ষ্টেণ্ডাৰ্ড টাইম জোন আৰু এই টাইম জোনৰ ওপৰত ডিপেণ্ড কৰি নিৰ্ভৰ কৰি গোটেই ভাৰতবৰ্ষৰ সময় নিৰ্ধাৰণ কৰা হয় এটা সময়ত উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে এটা ছেপাৰেট টাইম জোন আছিল আমি পিছৰ এটা অন্য এটা ভিডিঅ'ত এয়া বিস্তৃত আলোচনা কৰিম আমি গম পালোঁ যে ভাৰতৰ সোঁ মাজেৰে থকা ৰেখাডালৰ নাম হৈছে আই এছ টি বহুত মানুহেই জানে যিসকল একেবাৰে নতুন নতুনকৈ উঠি আহিছে তেওঁলোকৰ কাৰণে কথাষাৰ কৈছোঁ এতিয়া এইটো কথা বুজিবৰ কাৰণে আমি গ্ল'ব এখনলৈ গৈছোঁ এতিয়া গ্ল'বত আমি চাই ল'ম ইয়াত এইটো গ্ল'বত ইয়াত কি আছে ইয়াত ভালদৰে লক্ষ্য কৰিলে দেখা পাবা যে ভা পৃথিৱীখনৰ উত্তৰা দক্ষিণাকৈ যিডাল ৰেখা এই ৰেখাডালক প্ৰাইম মেৰেডিয়ান বুলি কয় মুখ্যত ৰাগীমা ৰেখা বুলি কয় ন আৰু এই মুখ্যত ৰাগীমা ৰেখাৰ ঠিক অপ'জিটে ঠিক অপজিটে যিডাল ৰেখা আছে সেইডাল ৰেখাক ইণ্টাৰনেশ্যনেল ডেডলাইন বুলি কোৱা যায় ছবিত এইটো এইডাল হৈছে ইণ্টাৰনেশ্যনেল ডেডলাইন আর এই ইন্টারনেশনাল তো সিধা নয় অকোয়া পকোয়া কারণ তো হয়েছে যে ইন্টারনেশনেল ডেডলাইনে মাটি টাচ করব নয় ই পানির মাঝে কি যত মাটি আছে তো বেঁকা হয়ে আসে সেই কারণে ইন্টারনেশনেল ডেডলাইনডাল বেকা সমান নহয় তো আমি বুঝি পালো যে ইন্টারনেশনাল ডেডলাইন হয়েছে আমার মুখ্য দ্রাগিমা রেখার বিপরীতে থাকা রেখাডাল যাক যু রেখা গ্রিনউইস মিন টাইম গ্রিনউইস নামের সহে পার হয়ে যায় কারণ মিন টাইম বুও কোয়া যায় টি এতিয়া এই প্রাইম মেরিডিয়ানোরপরা রাগিমা রেখার পর এডাল দ্রাগিমা রেখার পর এডাল রাগিমা রেখার যে দূরত্ব বিজ্ঞানীসকলে পাই ধরে লোসে টেন ডিগ্রির ডিফারেন্স এটা আহি এই সাউথ আমেরিকার মাজর অংশ যদি ইহাতে টাইম নির্ধারণ করে সিক্সটি ডিগ্রি টাইম নিরূপণ হব ঠিক একদরে আমার ভারতবর্ষ কোন আছে ইপিনে আছে মানে উত্তর ফলে নর্থ পল সাউথ পল এইফালে ওয়েস্ট এইফালে ইস্ট ইস্ট সাইডে আছে আমার ভারতবর্ষ এ আফ্রিকা আফ্রিকার ইস্ট সাইডে ইন্ডিয়া আছে এটা এই ইন্ডিয়া আমি যে টেন ডিগ্রীকে আছে আমার ইন্ডিয়ার যেটা ইন্ডিয়ান কিমান ডিগ্ৰীত আছে আমি এবার মানচিত্ৰত চাই লম এই মানচিত্র এই মানচিত্র এবার চাই আসুন ইন্টারনেশনেল লাইন এই ঠিক উত্তরা দক্ষিণাক আছে দেখিছা এফালে ওয়েস্ট এফালে ইস্ট এটা এইখন মানচিত্ৰলৈ অহা ইয়াত যিডাল ৰেখা ভাৰতবৰ্ষক দুভাগ কৰা এইডাল হৈছে এইটি টু পইণ্ট ফাইভ ডিগ্ৰী ইষ্ট আমি যে গ্ল'বত পাইছিলোঁ ইষ্টৰ ফালে আছে ভাৰতবৰ্ষখন গতিকে ইষ্টৰ ফালেই আমাৰ এইটো লিখা হৈছে সেইকাৰণে এইট্টি ফাইভ এইট্টি টু প ডিগ্ৰী ফাইভ মিনিট ইষ্ট বুলি লিখা হৈছে ইয়াতে ই বুলি লিখা হৈছে ঠিক আছে এতিয়া আমাৰ প্ৰশ্নটো হৈছিল ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইমৰ ওপৰত এতিয়া আমি পাই গ'লোঁ জি এম টি ও পাই গ'লোঁ ইতিমধ্যে যে গ্রিনউইস মিন টাইম গ্রিনউইস মিন টাইমটো কি গ্রিণইস মিন টাইমটো তোমালোকে আমি মই কৈয়ে দিলোঁ কথাষাৰ যে গ্রিনউইস মিন টাইম হচ্ছে যে ডাল মুখ্য দ্রাগিমা রেখা তার বিপরীতে থাকাডালের গ্রিনউইস মিন টাইম বুলি কোৱা হয় এইডাল হৈছে মুখ্য দ্রাগিমা ৰেখা ইয়ার ঠিক অপজিটে থকা ৰেখাডালক উইস মিন টাইম বুলি কোৱা হয় কাৰণটো হৈছে গ্ৰীণজৰ মাজেৰে পাৰ হৈ যায় মাজেৰে পাৰ হৈ যায় পৰৱৰ্তী প্ৰশ্নত কি পাইছে কি সুধিছে হুইচ অফ দ্য ফলোয়িং লং টুউ ইজ নৌন এ ষ্টেণ্ডাৰ্ড মেৰিডিয়ান ইন ইণ্ডিয়া ষ্টেণ্ডাৰ্ড মেৰেডিয়ান কাক কোৱা হৈছে ইণ্ডিয়াৰ কোনটো লংগেটিউডৰ ত' এইটো প্ৰশ্নৰ উত্তৰ হুইচ ইজ দ্য ফলিং লংগিটিউড ইজ ন'ন এ ষ্টেণ্ডাৰ্ড মেৰেডিয়ান অফ ইণ্ডিয়া তাৰমানে আমাৰ যিটো ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড মেৰিডিয়ান যিডাল আমাৰ টাইমলাইন সেই টাইমলাইন কিমান ডিগ্ৰীত আছে আমি মানচিত্ৰত চাই ল'ম এইডাল হৈছে আমাৰ ষ্টেণ্ডাৰ্ড টাইমলাইন ইণ্ডিয়াৰ কাৰণে আৰু ই আছে এইট্টি টু ডিগ্ৰী ফাইভ মিনিট ইষ্ট এতিয়া ইয়াত অপশ্যনত আছে কি এইট্টি টু ডিগ্ৰী থাৰ্টি মিনিট তাতে ফাইভ মিনিটছ ইজ ইকুৱেল টু থাৰ্টি মিনিট চ' ফাইভ মিনিটছ হাফ চ' ইটছ থাৰ্টি ছিক্সটি মিনিট ছিক্সটি ছেকেণ্ড ওৱান মিনিট ছিক্সটি মিনিট ওৱান আৱাৰ ছ' এইটো হাফ তেনেকৈ এইটো এইটো এইট টুৱেণ্টি নহয় দেই এইট্টি টু ডিগ্ৰী থাৰ্টি মিনিট ইষ্ট নেক্সট কুৱেশ্যনত সুধিছে হুইচ অৰ্গেনাইজেশ্যন ইজ ৰেছপনচিবল ফৰ মেইনটেইনিং দ্য ষ্টেণ্ডাৰ্ড টাইম অফ ইণ্ডিয়া ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম মেইনটেইন কৰা অৰ্গেনাইজেচনৰ নাম কি অপশ্যন এ ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন এইটো যিহেতু স্পেচ বুলি কোৱা হৈছে নিশ্চয় এইটো স্পেচ সম্পৰ্কত তেওঁলোকে আলোচনা ৰিচাৰ্ছ কৰে গতিকে এইটো শুদ্ধ উত্তৰ নহয় ইণ্ডিয়ান নেশ্যনেল চাইন্স একাডেমী ছায়েন্স একাডেমীয়ে ছাইন্স ৰিলেটেড কথাবিলাক সিহঁতে ৰিচাৰ্চ বেচ ৰিচাৰ্চ কৰে অপশ্যন চিত আছে নেশ্যনেল ফিজিকেল লেবৰেটৰী এণ্ড ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি আই আই টি আই আই টি ও নকৰে গতি অপশন সি ইজ করেক্ট ন্যাশনাল ফিজিক্যাল ল্যেবরেটরি ইয়াত আমি মানচিত্র এবার চাইল এয়া এয়া হয়েছে ইন্ডিয়ান ফিজিক্যাল ল্যেবরেটরি যে আমার ল্যব সেই ল্যবর মানচিত্র নেক্সট কুয়েশন সুদিছে যে ইন হুইচ ইয়ের ওয়াজ আই এস ডি অফিসিয়ালি এডপ্টেড ইন ইন্ডিয়া আই এস টি যার বর্তমান মান সময় আমার ভারতবর্ষ এডপ্ট করা হয়েছিল আমার স্বাধীনতার কেদিন পিছতেই অৰ্থাৎ ঊনৈছ এক ছেপ্টেম্বৰ ঊনৈছশ সাতচল্লিছ চনতে আছে ৱেন হিমা ৱাজ অ'ন অৰ্জুন এৱাৰ্ড যে হিমা দাসে কিমান চনত অৰ্জুন এৱাৰ্ড পাইছিলে এনচাৰ ইজ টু থাউজেণ্ড এইটিন নেক্সট হেড কোৱাৰ্টাৰ অৱ আছাম ফুটবল এছ'চিয়েচন অসম ফুটবল এছ'চিয়েচনৰ হেডকোৱাৰ্টাৰ ক'ত সেয়া হৈছে আৰ জি বৰুৱা স্পৰ্টছ কমপ্লেক্স গুৱাহাটী এতিয়া অপশ্যন যদি আমাৰ এম চি কিউ মাল্টিপল চইচ কুৱেশ্যনো হয় কিবা এটাও একেলগে অপশ্যন দিব চাৰিটা অপশ্যন দিব তাত গুৱাহাটী বুলিও থাকিব পাৰে অকল বা আৰ জে আৰ জি বৰুৱা স্পৰ্টছ কমপ্লেক্স অকল এই নামটো থাকিব পাৰে গতিকে দুইটা নামেই মনত ৰাখি থ'ব নেক্সট ৱেন লাভলীনা বৰগোহাঁই অ'ন অৰ্জুন এৱাৰ্ড কিমান চোনত লাভলীনা বৰগোহাঁইয়ে অৰ্জুন এৱাৰ্ড পাইছিলে টু থাউজেণ্ড টুৱেণ্টি নেক্সট এছ এম ইছ প্লেয়াৰ হু হেজ অ'ন দ্য নেশ্যনেল বেডমিণ্টন চেম্পিয়নশ্বিপ থ্ৰী টাইমছ নেশ্যনেল বেডমিণ্টন চেম্পিয়নশ্বিপ তিনিবাৰকৈ পোৱা অসমৰ খেলুৱৈ কোনগৰাকী আছিল দীপাংকৰ ভট্টাচাৰ্যী নেক্সট হোজ বাৰ্থডে' ইজ চেলিব্ৰেটেড এজ অভিৰুচি স্পৰ্টছ ডে আমি কেইবাবাৰো এতিয়া আলোচনা কৰিছোঁ এনচাৰ ইজ ভোগেশ্বৰ বৰুৱা নেক্সট হুইচ প্লেয়াৰ ইজ এপইণ্টেড টু দ্য পষ্ট অফ ডি এছ পি বাই দ্য আছাম গভাৰ্মেণ্ট যে অসম চৰকাৰে পোনে পোনে ডি এছ পি পদবীত কোনগৰাকী প্লেয়াৰক নমিনেট কৰিছিল বা এপইণ্ট কৰিছিল তেওঁ হৈছে লাভলীনা বৰগোহাঁই নেক্সট হুইটছ টীম উইন্ছ দ্য ম'ষ্ট বৰদলৈ ট্ৰফী ফুটবল টুৰ্ণামেণ্ট আটাইতকৈ বেছি সংখ্যক বৰদলৈ ট্ৰফী ফুটবল টুৰ্ণামেণ্ট জিকা যিটো টীম সেই টীমটোৰ নাম কি আছিল সেয়া আছিল মহোম বাগান এচি ছেভেন টাইমছ পাইছিলে নেক্সট ইন হুইচ চিটি দ্য ফাৰ্ষ্ট ষ্টেডিয়াম অফ আছামাজ বুল্ড অসমৰ কোনটো চিটিত প্ৰথম ষ্টেডিয়াম বুল্ড কৰা হৈছিল উত্তৰ যোৰহাট নেক্সট ৱেন মনালিচা বৰুৱা মেহটা ওন অৰ্জুন এৱাৰ্ড কিমান চনত পাইছিলে আমি জানো মনালিছা বড়ো বৰুৱা মেহেতা প্ৰথম মহিলা অসমীয়া মহিলা হয় এইটো যুৱতা পোৱা চনটো হৈছে নাইনটিন এইটি চেভেন নেক্সট ফৰ হুইচ গেম ভগেশ্বৰ বৰুৱা অ'ন গ'ল্ড মেডেল ইন নাইনটিন ছিক্সটি ছিক্স অসমৰ মাজলৈ আহিছোঁ প্ৰথম প্ৰশ্নটোৱে আছে ইয়াত হোৱাট ইজ দ্য মৰ্ট অফ অলিম্পিক অলিম্পিকৰ মূল মন্ত্ৰ কি তো অলিম্পিকৰ যি মূল মন্ত্ৰ সেয়া হৈছে ফাৰ্ষ্টাৰ হায়াৰ ষ্ট্ৰঙাৰ টুগেডাৰ আটাইতকৈ প্ৰাচীন নাম তো এইটো প্ৰশ্নৰ উত্তৰত আমি সকলোৱে জানোৱেই অসমৰ আটাইতকৈ প্ৰাচীন নাম হৈছে ৰাগজ্যোতিষ বড়ো ৰাগজ্যোতিষ বড়ো আমি যদি ৰাগজ্যোতিষপুৰ পৰৱৰ্তী প্ৰশ্ন অসমৰ আটাইতকৈ প্ৰাচীন ৰজাজনৰ নাম কি আমি জানো যে অসমৰ প্ৰাচীন ৰজাজন হৈছে মহীৰাংগ দানৱ যিগৰাকী দানৱ বংশৰো প্ৰতিষ্ঠাপক আছিল মহীৰাংগ দানৱ মহিৰাং স্পেলিংটো ঠিক হৈ থাকোঁ মহিৰাংগ দানৱ ঠিক আছে তিনি নম্বৰ প্ৰশ্ন নৰকাসুৰ কোন ৰাজ্যৰ ৰজা আছিল নৰকাসুৰ সম ৰাজ্যৰ ৰজা আছিল চৰি নৰকাসুৰ ৰজা আছিল প্ৰাগজ্যোতিষপুৰৰ প্ৰাগজ্যোতিষপুৰৰ ৰজা আছিল প্ৰাগজ্যোতিষপুৰ ইতিমধ্যে আমি প্ৰাগজ্যোতিষপুৰ শব্দটি পাইছোঁ নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি আছিল নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম আছিল ভৌম বংশ ভৌম বংশ ভৌম পৰৱৰ্তী প্ৰশ্ন নৰক বা নৰক চতুৰ্দশী কেতিয়া পালন কৰা হয় নৰক চতুৰ্দশী পালন কৰা হয় দীপান্বিতাৰ আগদিনাখন মানে দিৱালীৰ আগদিনা ছয় নম্বৰ নৰকাসুৰৰ সেনাপতিগৰাকীৰ নাম কি আছিল এইটো হয়তো বহুতে নাজানে এইটো প্ৰশ্নৰ উত্তৰ সেনাপতিৰ নাম আছিল মৌৰা মূৰাইট মূৰা আৰু শ্ৰীকৃষ্ণই বছিল আৰু সেইবাবে এই মূৰাক শ্ৰীকৃষ্ণই বাৰ কাৰণে তেওঁক মুৰাৰী বুলি কোৱা হয় ঠিক আছে পৰৱৰ্তী প্ৰশ্ন নৰকাসুৰৰ পুত্ৰৰ নাম কি আছিল নৰকাসুৰৰ পুত্ৰ আছিল অসমৰ কিংবদন্তী ৰজা ভগতত্ত ভগতত্ত অসমৰ কোনজন ৰজাই মহাভাৰতৰ যুদ্ধত অংশগ্ৰহণ কৰিছিল অংশগ্ৰহণ কৰা ৰজাজন তেওঁ আছিল ভগদত্ত ৰাইট আৰু এই ভগদত্তই মহাভাৰতৰ কোন পক্ষৰ হৈ যুদ্ধ কৰিছিল তেওঁ কৌৰৱ পক্ষৰ হৈ যুদ্ধ কৰিছিল তেওঁ দুৰ্যোধনৰ হৈ পেলাই যুদ্ধ কৰিছিল আৰু দুৰ্যোধনৰ লগত তেওঁলোকৰ বৈবাহিক সম্পৰ্কও স্থাপন হৈছিল ভগদত্তৰ পৰিয়ালৰ সৈতে ভগদত্ত ভগদত্তৰ জীয়ৰী ভানুমতীক কোনে বিবাহ কৰাইছিল ইতিমধ্যে মই ক'লোৱে যে ভগদত্তৰ জীয়ৰী ভানুমতীক কৌৰৱ যুৱৰাজ দুৰ্যোধনে বিবাহ কৰাইছিল দুৰ্যোধনৰ পিতৃৰ নাম কি আছিল তেওঁ পঞ্চপাণ্ডৱৰী এগৰাকী হয় কমেণ্ট বক্সত জনাব দহ নম্বৰ প্ৰশ্ন বান ৰজাই কোন ৰাজ্য শাসন কৰিছিল বান ৰজাৰ যি ৰাজ্য আছিল সেয়া আছিল কি আছিল ৰাইট সোণিত সোণিত শোণিতপুৰ ৰাইট পৰৱৰ্তী প্ৰশ্ন বান ৰজাৰ জীয়ৰীৰ নাম কি আছিল কি নাম আছিল ঊষা ঊষা পৰৱৰ্তী প্ৰশ্ন বান ৰজাৰ জীয়ৰী ঊষাক কোনে বিবাহ কৰাইছিল ইতিমধ্যে আমি আগৰ প্ৰশ্ন এটাত পাইছোঁ তেওঁ আছিল কৌৰৱৰ কোঁৱৰ চৰি দেই এইটো বান ৰজা বুলি কৈছে বান ৰজাৰ জীয়ৰী ঊষাক ঊষাক বিয়া পাতিছিল ঊষাত বিয়া কোনে পাতিছিল ইয়াত শ্ৰীকৃষ্ণৰ নাতি অনিৰুদ্ধ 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 আছিল শ্ৰীকৃষ্ণৰ ভগৱান শ্ৰীকৃষ্ণৰ নাতিনী ৰাইট উষাৰ সখ সখীয়েকৰ নাম কি আছিল একেবাৰে এইবিলাক বেচিক কুৱেশ্যন চিত্ৰলেখা চিত্ৰলেখা ঊষা অনিৰুদ্ধৰ কাহিনীটোত চিত্ৰলেখাৰ কি ভূমিকা আছিল আপোনালোকে নিশ্চয় জানে হৰিহৰ যুদ্ধ কাৰ কাৰ মাজত হৈছিল হৰিহৰৰ যুদ্ধ হৈছিল ভগৱান শ্ৰীকৃষ্ণ আৰু ভগৱান শিৱৰ মাজত আৰু এই যুদ্ধৰ যিটো কাহিনী আছিল সেয়া এই উষা আৰু অনিৰুদ্ধৰ যিটো কাহিনী তাৰ পৰাই উদ্ব এক্সুৱেলি তাৰ পৰাই সূত্ৰপাত হৈছিল এই হৰিহৰৰ যুদ্ধ পৰৱৰ্তী অগ্নিগড় কোনে আৰু কিয় নিৰ্মাণ কৰিছিল অগ্নিগড় কোনে নিৰ্মাণ কৰিছিল অগ্নিগড় নিৰ্মাণ কৰিছিল বান ৰজাই ৰাইট বান ৰজাই শত্ৰুৰ পৰা নগ নিজৰ নগৰখনক শত্ৰুৰ পৰা সুৰক্ষিত কৰিবলৈ তেওঁ অগ্নিগড় সজাইছিল অগ্নিগড়ত এতিয়াও সেই অগ্নিগড়ৰ যি স্থিতি সেই স্থিতি এতিয়াও আছে অগ্নিগড়ৰ সেই গৰিমা এতিয়াও বাছে গতিকে অগ্নিগড় আমাৰ কাৰণে খুব এটা ঐতিহাসিক এটা প্লেচ হয় আৰু এই অগ্নিগড় আমি ভ্ৰমণ কৰাটো খুবেই বেছি জৰুৰী অপ্ৰয়োজনীয়ভাৱে কিছুমান কথা ক'লোঁ পৰৱৰ্তী প্ৰশ্ন ভীষ্মক কোন ৰাজ্যৰ ৰজা আছিল গ্ৰীষ্মক আছিল কোনদিল ৰাজ্য আৰু কুন্দিলক বিদৰ্ভ বুলিও জনা যায় ভীষ্মক বিদৰ্ভ বা কুন্দিল ৰাজ্যৰ ৰজা আছিল সৰু কৰি লৈছোঁ ভীষ্মক ৰজাৰ জীয়ৰী ৰুক্মিণীক কোনে বিবাহ কৰিছিল তো আমি জানো ৰুক্মিণীক কোনে বিবাহ কৰিছিল ৰুক্মিণীক বিবাহ কৰিছিল ভগৱান শ্ৰীকৃষ্ণই গতিকে আমি দেখিবলৈ পাওঁ যে অসমত কোনে কোনে আহিলে অনিৰুদ্ধ অনিৰুদ্ধই অসমৰ সৈতে সম্পৰ্ক স্থাপন কৰিলে অনিৰুদ্ধ ৰাইট কোনে আৰু কোনে কৰিলে অনিৰুদ্ধ হৈছে শ্ৰীকৃষ্ণৰ নাতিনী কৌৰৱৰ যিগৰাকী প্ৰিন্স আছিল তাৰ নাম কি আছিল য়েছ দুৰ্যোধন দুৰ্যোধনেও কি কৰিলে অসমৰ সৈতে বৈবাহিক স্থাপন আছিল দুৰ্যোধনৰো ৰাইট গতিকে অসমখন কিমান এটা গুৰুত্বপূৰ্ণ ঐতিহাসিক জেগা ঐতিহাসিক প্লেচ হয় আমাৰ অসমখন কিমান গুৰুত্বপূৰ্ণ এটা প্লেচ হয় এবাৰ এইবিলাক কথা মনত পেলালে আমাৰ মনটো তালৈকে নিশ্চয় গুচি যায় অকল এয়াই নহয় স্বয়ং ভগৱান শ্ৰীকৃষ্ণইও অসমত বৈবাহিক সম্পৰ্ক স্থাপন কৰিছিল একেদৰে যিগৰাকী ব্যক্তি মহাভাৰতত বিশেষ ভূমিকা পালন কৰিছিল অৰ্জুন অৰ্জুনেও অসমৰ বা নৰ্থ ইষ্টৰ অসমৰ ওচৰতে নৰ্থ ইষ্টৰ মণিপুৰ ৰাজ্যত তেওঁ সম্পৰ্ক স্থাপন কৰিছিল তেতিয়া এইবিলাক অসমীয়া আছিল গতিকে আমি যদি লক্ষ্য কৰোঁ কিমান এটা গুৰুত্বপূৰ্ণ ঐতিহাসিক প্লেচ হয় আমাৰ অসমখন পৰৱৰ্তী প্ৰশ্ন এক মিনিট মই ক্লিন কৰি দিছোঁ বৰ্তমান কুন্দিলনগৰ ক'ত অৱস্থিত বৰ্তমানৰ যিটো কুন্দিলনগৰ সেইখিনি এৰিয়াত বৰ্তমান শদিয়া বুলি কোৱা হয় শদিয়া অঞ্চলটোকে এটা সময়ত কুন্দিল বা বিদৰ্হ বুলি কোৱা হৈছিলে মহাভাৰতৰ সময়ত অ'কে পৰৱৰ্তী ইয়াত কোৱা হৈছে যে পুৰণি কামৰূপ ৰাজ্য কেইটা ভাগত ভাগ কৰা হৈছিল এইটো প্ৰশ্নৰ উত্তৰ ইয়াত লিখি থোৱা আছে পুৰণি কামৰূপৰ চাৰিটা ভাগ হৈছিল ৰত্নপীঠ কামপীঠ স্বৰ্ণপীঠ আৰু সৌমাৰ পীঠ এতিয়া এই চাৰিটাৰ যিটো আমাৰ ৰূপৰেখা বা এই চাৰিটাৰ যি বিস্তৃতি ক'ৰ পৰা ক'লৈকে ৰত্নপীঠ আছিল ক'ৰ পৰা ক'লৈকীয়া কামপীঠ আছিল স্বৰ্ণপীঠ কলৈকীয়া আছিল সৌমাৰপীঠ ক'ল প্ৰথম ঐতিহাসিক ৰজাজনৰ নাম কি ঐতিহাসিক ৰজা যিগৰাকী ৰজা এনচিয়েণ্ট হিষ্ট্ৰীৰ প্ৰথম আছিল তেওঁ বৰ্মন বংশৰ প্ৰতিষ্ঠাতা আছিল তেওঁ আছিল পুষ্য বৰ্মন আৰু চনটো হৈছে তিনিশ পঞ্চাছৰ পৰা তিনিশ আশী খ্ৰীষ্টাব্দ খ্ৰীষ্টাব্দ নেক্সট প্ৰশ্ন বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা কোন আছিল খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন মনোযুক্তি শুনাৰ প্ৰয়োজন কুমাৰ ভাস্কৰ বৰ্মন আছিল বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা ঠিক আছে কুমাৰ ভাস্কৰ বৰ্মনৰ এটা শিলালেখ বজালী অঞ্চলৰ যিটো ডুবি সেই বজালী বৰ্তমান জিলা বুলিও ক'ব পাৰি বজালী জিলাৰ ডুবি অঞ্চলত ভাস্কৰ বৰ্মাৰ এটা ইনস্ক্ৰিপশ্যন এটা আছে আৰু তাত এখন দেৱালয় আছে সেই দেৱালয়খনৰ নাম যদি কোনোবাই জানে কমেণ্ট বক্সত জনাব পৰৱৰ্তী প্ৰশ্ন বৰ্মন বংশৰ শেষ ৰজাজন কোন আছিল বৰ্মন বংশৰ শেষ ৰজা আছিল কুমাৰ ভাস্কৰ বৰ্মন শাসনকাল আছিল ছশৰ পৰা ছশ পঞ্চাছ খ্ৰীষ্টাব্দ আমি খুব গুৰুত্বপূৰ্ণ বৰ্মন বংশৰ প্ৰতিষ্ঠাতাজনৰ নাম পালোঁ শ্ৰেষ্ঠ ৰজা পালোঁ আৰু শেষৰজন ৰজাৰ নাম পালোঁ হ'ল এতিয়া টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফ'ৰ প্ৰশ্নত সুধিছে কাৰ শাসনকালত চীনা পৰিব্ৰাজক হিৱেন চাং অসমলৈ আহিছিল মানে অসমত যেতিয়া বৰ্মন বংশ ৰাজত্ব চলি আছিল আৰু শেষৰ ৰজাজন কুমাৰ ভাস্কৰ বৰ্মন আছিল আৰু এই ভাস্কৰ বৰ্মনৰ সময়ছোৱাতেই ভাস্কৰ বৰ্মনৰ শাসনকালতেই হিউৱেন চাং অসমলৈ আহিছিল আৰু অসম সম্পৰ্কে তেওঁ খুব গুৰুত্বপূৰ্ণ কেইটামান কথা কৈ গৈছিল অসমৰ মানুহ কেনেকুৱা অসমৰ জলবায়ু কেনেকুৱা অসমৰ কৃষ্টি সংস্কৃতি কেনেকুৱা এই সম্পৰ্কে অকণমান বিস্তৃতভাৱে ইণ্টাৰনেটত ছাৰ্চ কৰি বা কিতাপ পত্ৰত চাই লোৱাটো প্ৰয়োজন পৰৱৰ্তী প্ৰশ্ন চীনা পৰিপ্ৰাজক হিউৱেন চাং কিমান চনত অসমলৈ আহিছিল যিহেতু আমি এটা সময়সীমা পাইছিলোঁ যে ভাস্কৰ বৰ্মনৰ যিটো শাসনকাল ছশৰ পৰা ছশ পঞ্চাছ গতিকে তাৰ ভিতৰৰ সময়ছোৱা হ'ব আৰু সেয়া হৈছে ছশ চল্লিছ খ্ৰীষ্টাব্দ মনত ৰাখিবলৈ সহজ হ'ব যদি আমি ভাস্কৰ বৰ্মনৰ শাসনকালটো মনত ৰাখোঁ চীনা পৰিপ্ৰাজক হিউৱেন চাং কিমান চনত অসমলৈ আহিছিল সেই চনটো আমাৰ মনত ৰখাত সহজ হ'ব পৰৱৰ্তী প্ৰশ্ন আমি টুৱেণ্টি ফ'ৰ কুৱেশ্যন পাইছিলোঁ এটা কুৱেশ্যন মিচিং আছে একো নাই টুৱেণ্টি ছিক্স হিউৱেন চাঙে অসমৰ বিষয়ে লিখা গ্ৰন্থখনৰ নাম কি খুব ইম্পৰ্টেণ্ট অসম সম্পৰ্কে মই ইতিমধ্যে কৈছোঁ অসম সম্পৰ্কে যিসমূহ কথা তেওঁ লিপিবদ্ধ কৰিছিল যিখন গ্ৰন্থত সেই গ্ৰন্থখনৰ নাম হৈছে চি ইউ কি চি ইউ কি ৰাইট এই সম্পূৰ্ণ কথাখিনি পাই শব্দটো আমাৰ যিটো চাইনা লেংগুৱেজ চাইনা লেংগুৱেজত হয় ঠিক আছে পৰৱৰ্তী প্ৰশ্ন ভাস্কৰ ভাস্কৰ কোনে প্ৰৱৰ্তন কৰে আমি জানো ভাস্কৰ বৰ্মনে প্ৰৱৰ্তন কৰিছিল পৰৱৰ্তী প্ৰশ্ন কোন বংশই কামৰূপ শাসন কৰে সেই সময়ত কামৰূপে অসমীয়া মাধৱ মণ্ডলীয়ে ৰামায়ণ ৰচনা কৰিছিল আৰু মাধৱদেৱে ৰচনা কৰা ৰামায়ণৰ নাম আছিল শব্দী কোনে মাধৱলীক ইয়াৰ পোনপটীয়াকে উত্তৰটো জানি থ'লেই হ'ব শ্ৰীমন্ত শংকৰদেৱে নেক্সট প্ৰশ্ন আদিকান্ত ৰামায়ণ কোনে ৰচনা কৰিছিল আদিকান্ত ৰামায়ণ ৰচনা কৰিছিল মাধৱদেৱে মূল মহাভাৰতখন অসমীয়াত ভাঙনি কৰোতাজন ইয়াত কৈছে যে অসমৰ আটাইতকৈ প্ৰাচীন নাম কি আমি জানো প্ৰাগজ্যোতিষপুৰ অসমৰ আটাইতকৈ প্ৰাচীন ৰজাজনৰ নাম কি তেওঁ আছিল দানৱ বংশৰ মহীৰংগ দানৱ নৰকাসুৰ কোন ৰাজ্যৰ ৰজা আছিল নৰকাসুৰ কামৰূপ ৰাজ্যৰ ৰজা আছিল অসমৰ প্ৰাচীন নাম প্ৰাগজ্যোতিষপুৰ আৰু তাৰপিছতেই কামৰূপ হৈছিল নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি আছিল নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম আছিল নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম আছিল ভৌম বংশ নৰক চতুৰ্দশী কেতিয়া পালন কৰা হয় নৰক চতুৰ্দশী পালন কৰা হয় দীপান্বিতাৰ আগদিনাখন নৰকাসুৰৰ সেনাপতিৰ নাম কি আছিল তেওঁ আছিল তেওঁৰ নাম আছিল মূৰা আৰু এই মূৰাক শ্ৰীকৃষ্ণই বধ কৰিছিল সেইবাবে মূৰাক মুৰাৰী বুলিও জনা যায় নৰকাসুৰ নৰকাসুৰৰ পুত্ৰৰ নাম কি আছিল নৰকাসুৰৰ পুত্ৰ আছিল ভগদত্ত আৰু ভগদত্ত আমি জানো ভগদত্তই গৌৰৱৰ হৈ মহাভাৰতৰ যুদ্ধত অংশগ্ৰহণ কৰিছিল অসমৰ কোনজন ৰজাই মহাভাৰতৰ যুদ্ধত অংশগ্ৰহণ কৰিছিল ভগদত্ত ভগদত্তৰ জীয়ৰী ভানুমতীক কোনে বিবাহ কৰাইছিল ভাগ ভানুমতীক বিবাহ কৰাইছিল কৌৰৱ বা কুৰুবংশৰ কুৰুবংশৰ যুৱৰাজ বা কৌৰৱৰাজ দুৰ্যোধনে বান ৰজাই কোন ৰাজ্য শাসন কৰিছিল বান ৰাজ্যৰ ৰজা ৰাজ্য আছিল শোণিতপুৰ শোণিতপুৰ ৰাজ্য বান ৰজাৰ জীয়ৰীৰ নাম কি আছিল বান ৰজাৰ জীয়ৰীৰ নাম আছিল ঊষা বান ৰজাৰ জীয়ৰী ঊষাক কোনে বিবাহ কৰাইছিল শ্ৰীকৃষ্ণৰ নাতি অনিৰুদ্ধই ঊষাৰ সখীয়েৰ নাম কি আছিল চিত্ৰলেখা হৰিহৰৰ যুদ্ধ কাৰকাৰ মাজত হৈছিল শ্ৰীকৃষ্ণ আৰু শিৱৰ মাজত অগ্নিগড় কোনে আৰু কিয় নিৰ্মাণ কৰিছিল অগ্নিগড় শত্ৰুৰ পৰা নিজৰ নগৰখন সুৰক্ষিত কৰিবলৈ বান ৰজাই অগ্নিগড় নিৰ্মাণ কৰিছিল ভীষ্মক কোন ৰাজ্যৰ ৰজা আছিল ভীষ্মক কুন্দিল ৰাজ্যৰ ৰজা আছিল আৰু কুন্দিল ৰাজ্যক বৰ্তমান শদিয়াৰ অন্তৰ্গত বৰ্তমান তাক দিয়া বুলি জনা যায় আৰু এই কুণ্ডিলক বিদৰ্ভ বুলিও জনা যায় কুণ্ডিলৰ অনিতা নাম বিদৰ্ভ বুলি আছিল ভীষ্মক ৰজাৰ জীয়ৰী ৰুক্মিণীক কোনে বিবাহ কৰাইছিল সেইটো পালোঁ আমি দেখিলোঁ পুৰণি কামৰূপ প্ৰায়কেইটা ভাগত ভাগ কৰা হৈছিল পুৰণি কামৰূপ চাৰিটা ভাগত ভাগ আছিল ৰত্নপীঠ কামপীঠ স্বৰ্ণপীঠ আৰু সৌমাৰপীঠ পৰীক্ষাত আহে এইটো প্ৰশ্ন পৰীক্ষাত প্ৰায় আহে কিন্তু মনত ৰাখিব অসমৰ প্ৰথম ঐতিহাসিক ৰজাজনৰ নাম কি প্ৰথম ঐতিহাসিক যেতিয়াৰ পৰা আমি ইতিহাস পাওঁ আৰু বৰ্মন বংশৰ পৰাই আমি ইতিহাসৰ এটা আমি চাহ হেৰি পাই যাওঁ গতিকে পুষ্য বৰ্মন আছিল প্ৰথমগৰাকী ৰজা আৰু সেই চন সময়সীমা আছিল তিনিশ পঞ্চাছৰ পৰা তিনিশ আশী খ্ৰীষ্টাব্দ বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা কুমাৰ ভাস্কৰ বৰ্মন বংশ বৰ্মন বংশৰ শেষ ৰজা কুমাৰ ভা ভাস্কৰ বৰ্মন আৰু এই ভাস্কৰ বৰ্মনৰ শাসনকাল আছিল ছশৰ পৰা ছশ পঞ্চাছ বৰ্মন বংশৰ প্ৰথম ৰজা আছিল পুষ্য বৰ্মন শাসনকাল আছিল তিনিশ পঞ্চাছৰ পৰা তিনিশ আছিল ভাস্কৰ বৰ্মন শেষৰজন আছিল ছশৰ পৰা ছশ পঞ্চাছ কাৰ শাসনকালত চীনা পৰিবাজক হিৱেন চাং অসমলৈ আহিছিল ভাস্কৰ বৰ্মন চীনা পৰিবাজক হিৱেন চাঙে কিমানজনত অসমলৈ আহিছিল ছশ চল্লিছ খ্ৰীষ্টাব্দত হিউৱেন চাঙে অসমৰ বিষয়া লিখা গ্ৰন্থখনৰ নাম কি চি ইউ কি ভাস্কৰ ভাস্কৰ কোনে প্ৰৱৰ্তন কৰে ভাস্কৰ বৰ্মনে বৰ্মন বংশৰ পাছত কোন বংশই কামৰূপ শাসন কৰে হালস্তম্ভ বংশই হালস্তম্ভ বংশৰ প্ৰথম ৰজা কোন আছিল শালস্তম্ভই আছিল তেওঁৰ নাম আৰু সময় তেওঁৰ সময় আছিল ঊনৈছশ ছশ পঞ্চাছ চন বাকৃষ্টাব্দ শালস্তম্ভ বংশৰ শেষ ৰজা কোন আছিল ত্যাগ হিংস পৰীক্ষাত আহে শালস্তম্ভ বংঘৰৰ পিছত কোন বংশই কামৰূপ শাসন কৰে পালবংশই পাল বংশৰ প্ৰথম সাহস কোন আছিল ব্ৰহ্মপাল পৰীক্ষাত আহি চাই যাব এইবিলাক মুছলমানে প্ৰথম অসম আক্ৰমণ কেতিয়া আৰু কাঠ শাসনকালত কৰিছিল প্ৰথম পৃথুৰ ৰাজত্ব কালত কৰিছিল বক্তিয়াৰ খিলজীয়ে মুছলমানে দ্বিতীয় আক্ৰমণ কিমান চনত কৰিছিল বক্তিয়াৰ খিলিচিৰ সময়তে বাৰশ ছাব্বিছ চনত কোনে কামৰূপ ৰাজ্যৰ ৰাজধানী কমতাপুৰলৈ তুলি নিছিল সান্ধ্য সান্ধ্যই তুলি নিছিল আৰু তেতিয়া পৃথুৰ পিছতে এইবোৰ ৰজা আছিল কামাখ্যা মন্দিৰ প্ৰথমে কোনে নিৰ্মাণ কৰিছিল নৰকাসুৰে কামাখ্যা মন্দিৰ ক'ত অৱস্থিত নীলাচল পাহাৰত কামাখ্যা মন্দিৰ কোনে পুনৰ নিৰ্মাণ কৰিছিল এই নীলাচল পাহাৰ চিত্ৰাচল পাহাৰ সন্ধ্যাচল পাহাৰ এই তিনিটা খুব গুৰুত্বপূৰ্ণ পাহাৰ এই তিনিটা পাহাৰত কোনোবা এটা বৰ ঐতিহাসিক ঘটনা পোৱা যায় তিনিওটা পাহাৰ কিন্তু চাই ল'বলৈ পৰৱৰ্তী কামাখ্যা মন্দিৰ কোনে কেতিয়া পুনৰ নিৰ্মাণ কৰিছিল পোন্ধৰশ ছৰি পয়ষষ্ঠি চনত কোচ ৰজা নৰনাৰায়ণে চুতীয়া ৰাজ্য কিমান চনত প্ৰতিষ্ঠা হৈছিল এঘাৰশ সপ্তাশী চনত এইটি চেভেন চুতীয়া ৰাজ্যৰ কোনে প্ৰতিষ্ঠা কৰিছিল বীৰপালে চুতীয়া ৰাজ্যৰ ৰাজধানী শদিয়া চুতীয়া ৰাইজৰ শেষৰ ৰজা নীতিপাল সতি সাধিনী কোন আছিল নীতিপালৰ ঘৈণীয়েক আছিল বা চুতীয়া ৰাইজৰ শেষৰগৰাকী ৰাণী আছিল আহোমসকল অসমলৈ কিমান চনত আহিছিল বাৰশ আঠাইছ চনত আহোমসকলৰ প্ৰথম ৰজা চাওলুং চুকাফা চাওলুং চুকাফা কিমান বছৰ শাসন কৰিছিল চল্লিছ বছৰ আহোমসকলে কিমান সময় ৰাজত্ব কৰিছিল ছশ বছৰ আহোমসকলৰ ইতিহাসত চবতকৈ ডাঙৰ সময় সিহঁতে শাসন কাৰ্য চলাই গৈছিলে আৰু সেইকাৰণে আহোমসকলৰ যিটো হিষ্ট্ৰী সেই হিষ্ট্ৰী গ্ল'ৰিয়াছ বুলি কোৱা হয় খুব ঐতিহ্য খুব এটা গুৰুত্বপূৰ্ণ সময় আহোমসকলে অসমত পাৰ কৰি গৈছে গতিকে তেওঁলোকৰ যি অৱদান সেয়া আমি কেতিয়াও নুই কৰিব নোৱাৰোঁ পৰৱৰ্তী আহোমসকলৰ শেষ স্বাধীন ৰজা আছিল চন্দ্ৰকান্ত সিংহ আহোমসকলৰ শেষ ৰজা আৰু আহোমসকলৰ শেষ স্বাধীন ৰজা এই দুটা অলপ বেলেগ দেই অসমত প্ৰথমে বুৰঞ্জী লিখা প্ৰথা কোনে আৰম্ভ কৰে আহোমসকলে কৰিছিল তাৰপিছত ইয়াৰ আগত লিখিত মানে পেপাৰ পেঞ্চিলত নাছিল আমাৰ বৰ্মন বংশৰ পৰা আছিল যদি এইবিলাক বেচিকেলি ইনস্ক্ৰিপশ্যনতহে পোৱা গৈছিলে বেছিভাগ মানে লিখনি কোনজন আহোম ৰজাৰ দিনত বুৰঞ্জী লিখা প্ৰথা আৰম্ভ হয় স্বৰ্গদীয় চুকাভাৰসমূহৰ পৰাই আৰম্ভ হৈ গৈছিলে বুৰঞ্জী শব্দৰ অৰ্থ কি বুৰঞ্জী শব্দৰ অৰ্থ হৈছে নজনা কথাৰ ভঁৰাল আৰু ই এটা টাই ভাষাৰ শব্দ তাই ভাষাটো আহোমসকলৰ এটা ভাষা আহোমসকলৰ আহোম পৰৱৰ্তী আহোম ৰাজ্যৰ প্ৰথম স্থায়ী ৰাজধানী ক'ত আছিল চৰাইদেউ কোনজন আহোম ৰজাই চৰাইদেউৰ পৰা ৰাজধানী তোলে নি স্বৰ্গোৱাত স্থাপন কৰিছিল চুদাংফা বা বামনী গোঁৱৰ কোনজন আহোম ৰজাই প্ৰথম শিঙুৰী ঘৰত উঠা প্ৰথা আৰম্ভ কৰিছিল চুডাংফা বা বামনি গোঁৱাৰে আহোমৰ পিপাহ পদ্ধতি কি বুলি জনা যায় চকলং কোনজন আহোম ৰজাৰ দিনত প্ৰথম লোকপিয়াল আৰম্ভ হৈছিল স্বৰ্গ নাৰায়ণ বুলি খ্যাত স্বৰ্গদেউ চুহুংমুঙৰ সময়ত দিহিঙীয়া ৰজাক কোৱা হয় স্বৰ্গদেৱ চুহুমুং এইকাৰণেই কোৱা হয় কাৰণ বকতাৰ পৰা ৰাজধানী উঠাই নি পেলাই দিহিঙৰ পাৰত স্থাপন কৰিছিল কোন কোনজন আহোম ৰজাই স্বৰ্গোৱাৰ পৰা ৰাজধানী তুলি নি বকতাত স্থাপন কৰিছিল স্বৰ্গদেৱ চুহুমুং দিহিঙীয়াই এইখিনি কথা মই অকণমান ওলোটা হৈ গ'ল দেই এই স্বৰ্গোৱাত আছিল আচলতে স্বৰ্গোৱাৰ পাৰলৈ বকতা যিটো দিহিং পাৰত বকতা নামৰ ঠাইত তাইক তাত স্থাপন কৰিছিল কোনজন আহোম ৰজাই বৰপাত্ৰ গোহাঁই পদ সৃষ্টি কৰিছিল চুহুংমুং বা দিহিঙীয়া ৰজাই প্ৰথমজন বৰপাত্ৰ গোহাঁই খুন আছিল কনচিং বৰপাত্ৰ গোহাঁই এইটো মনত ৰাখিলে ইম্পৰ্টেণ্ট কোনজন আহোম ৰজাৰ দিনৰ পৰা প্ৰথম স্বৰ্গদেউ উপাধি ব্যৱহাৰ কৰা হয় দিহিঙীয়া ৰজাৰ দিনৰ পৰা কোনজন আহোম ৰজাই পূৰ্বৰ আইজৌতা শব্দৰ পৰিৱৰ্তে হিন্দুৰ শব্দ শকাব্দ গ্ৰহণ আৰু প্ৰচলন কৰে তেওঁ আছিল স্বৰ্গদেউ চুহুংমুং কোনজন আহোম ৰজাৰ দিনত চুতীয়া ৰাজ্য আহোম ৰাজ্যৰ লগত চামিল কৰা হয় চুহুমুঙৰ দিনত শদিয়া খোৱা গোহাঁই পদ কোনে সৃষ্টি কৰিছিল চুতীয়া ৰাজ্য শাসন কৰিবলৈ সৃষ্টি কৰিছিল চুহুংমুং দিহিঙীয়াই মৰঙি খোৱা গোহাঁই পদ কোনে সৃষ্টি কৰিছিল চুহুমুং দিহিঙীয়াই কোনজন ৰজাই আহো ৰজাই প্ৰথম অসমীয়া ভাষাত বুৰঞ্জী লিখুৱাইছিল চুহুমুং দিহিঙীয়াই কোনজন ৰজাৰ শাসনকালত মুছলমানে প্ৰথম আক্ৰমণ কৰে চুহুংমুং দিহিঙীয়াৰ সময়ত কিমান চনত মুছলমানৰ সেনাপতি তুৰ্বকে অসম আক্ৰমণ কৰে পোন্ধৰশ বত্ৰিছ চনত তুৰ্বকৰ আহোম ৰাজ্যৰ আক্ৰমণৰ সময়ত আহোমৰ সেনাপতি কোন আছিল ফাচেনমুং বৰগোহাঁই বৰগোহাঁই মুলা গাফৰ স্বামীৰ নাম কি আছিল ফাচেনমুং বৰগোহাঁই মূলা গাফৰু কোন আছিল মুলা গাফুৰ আছিল ফাচেনমুং বৰগোঁহাই পত্নী তুৰ্বকৰ তেওঁ যুদ্ধ কৰি মৃত্যুবৰণ কৰিছিল গড়গঞা ৰজা বুলি কোকাক কোৱা হয় স্বৰ্গদেউ চুকলেং মোহক তেওঁ গড়গাঁৱলৈকে মানে বকতাৰ পৰা গড়গাঁও তেওঁহে গড়গাঁও বকতাৰ পৰা গড়গাঁৱলৈকে শিফ্ট কৰিছিল নিজৰ ৰাজধানী সেইকাৰণে তেওঁক গড়গঞা ৰজা বুলি জনা যায় নেক্সট কোনজন আহোম ৰজাই বকতাৰ পৰা ৰাজধানী তুলিনী গৰ্গা স্থাপন কৰিছিল চৰ্গদেউ শুক্লেঙে খুড়া ৰজা কাক বুলি কোৱা হয় খুড়া ৰজা স্বৰ্গদেউ চুখামফাক কোৱা হয় আৰু এইকাৰণেই কোৱা হয় কাৰণ এবাৰ মানে কি হ'ল এই চুখাম ভাই স্বৰ্গদেউ চুখাম ভাই ঘোঁৰা চলাই থাকোঁতে তেওঁ ঘোঁৰাৰ পৰা পৰি গৈ ভৰিটো তেওঁ ভাঙি গৈছিলে আৰু তেতিয়াৰ পৰাই তেওঁক খুড়া ৰজা নাম দিয়া হ'ল পৰৱৰ্তী গড়গাঁও পুখুৰী আৰু নগা আলি কোনে নিৰ্মাণ কৰিছিল স্বৰ্গদেউ সুখাম ভাই কোনজন আহোম স্বৰ্গদেউ বুদ্ধি স্বৰ্গ নাৰায়ণ বা বুঢ়া ৰজা বুলি কোৱা হয় স্বৰ্গদেউ সুচেংফা বা প্ৰতাপসিংহক কোনজন আহোম ৰজাৰ শাসনকালত পাইক প্ৰথা আৰম্ভ হৈছিল স্বৰ্গদেউ সুচেংফা বা প্ৰতাপসিংহৰ দিনত কোনজন আহোম ৰজাই বৰবৰুৱা আৰু বৰফুকন পদ সৃষ্টি কৰিছিল স্বৰ্গদেউ সুচেংফা বা প্ৰতাপসিংহৰ দিনত ৱেলকাম টুকি আৰান ইউটিউব চেনেল আজি আমি খুব গুৰুত্বপূৰ্ণ টপিকছ কিছুমান আলোচনা কৰিব লৈছোঁ প্ৰতিটো প্ৰশ্ন খুব পুংখানুপুংখ বৰ্ণনা আমি ভিডিঅ'ৰ মাধ্যমেৰে আজি বিশ্লেষণ কৰিম আমি প্ৰথম প্ৰশ্নটি লৈ লৈছোঁ অসমত কিমানটা তেল শোধনাগাৰ আছে আমি জানো অসমত চাৰিটা তেল শোধনাগাৰ আছে কিন্তু এই চাৰিটা তেল শোধনাগাৰৰ ডিটেইলছ আমি জনা উচিত সেয়েহে আমি মানচিত্ৰত এবাৰ চাই ল'ম অসমৰ মুঠ পেট্ৰলিয়াম পাম্প কিমানটা আছে ক'ত আছে প্ৰথম নামনি অসমৰ বঙাইগাঁও আৰু এই বঙাইগাঁও পেট্ৰলিয়াম পাম্প এষ্টাব্লিছ হৈছিল নাইণ্টিন ছিক্সটি টুত আৰু পৰিচালিত হয় বি পি চি এলৰ অধীনত ভাৰত পেট্ৰলিয়াম কৰ্পৰেশ্যন লিমিটেড ফুল ফৰ্ম পৰৱৰ্তী গুৱাহাটীত গুৱাহাটীত অৱস্থিত যি পেট্ৰলিয়াম পাম্প তাক নুনমাটি বুলিও কোৱা হয় গুৱাহাটীৰ নুনমাটি নুনমাটিস্থিত অঞ্চলত এই পেট্ৰলিয়াম পাম্প আছে আৰু এই পাম্প এষ্টাব্লিছ হৈছিল নাইণ্টিন ছিক্সটি টুত একেদৰে নুমলীগড় ৰিফাইনেৰি লিমিটেড যাক এন আৰ এল বুলি কোৱা হয় নুমলীগড়ত এই এনআরএলর ফুল ফর্মটো পৰীক্ষাত কেতিয়াবা বা সোধে ফুল ফর্মটো হৈছে নুমুলীগড় ৰিফাইনাৰী লিমিটেড বহুতে জানে নজাস কারণে কইসি নম্বর পেট্রোল পাম্প আছে ডিগবৈত আর এই ডিগবৈ শোধনাগার বা পেট্রলিয়াম পাম্প এশিয়ার ভিতরতেই সবতকে পুরোনি আটাইতক পুরনি পেট্রোল পাম্প আর ইস্টাবলিশ হয়েছিল উনৈশশো এক সন নাইন্টিন নাইনটিন ওয়ান ডিসেম্বর এলেভেন এগারো ডিসেম্বর উনৈশশো এক সনত এই পেট্রল পাম্প গঠন হৈছিলে ঠিক আছে পৰৱৰ্তী প্ৰশ্ন অসমৰ আটাইতকৈ ওখ পাহাৰখনৰ নাম কি আমি জানো অসমৰ আটাইতকৈ ওখ পাহাৰ হৈছে বৰাইল পাহাৰ ঠিক আছে এতিয়া বৰাইল পাহাৰৰ বিস্তৃত কথাখিনি আমি জানি লোৱা খুবেই দৰকাৰ দ্য বৰাইল ৰেঞ্জ বৰাইল পাহাৰ এতিয়া বৰাইল পাহাৰটো আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ নাগালেণ্ড এইফালে নাগালেণ্ড আছে এইটো দেখিছে নাগালেণ্ড মণিপুৰ মিজোৰাম ত্ৰিপুৰা আৰু মেঘালয় আৰু অসম এইকেইখন ৰাজ্যৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে আৰু গোটেই অসমত ই বৃহৎ এৰিয়া আগুৰি আছে বিশেষভাৱে অসমৰ ডিমা হাচাও জিলাখনৰ জিলাখনত ইয়াৰ বিস্তিটি অধিক প্ৰায় আশী হাজাৰ স্কোৱাৰ কিলোমিটাৰ অঞ্চল এই বৰাইল পাহাৰে এই গোটেই অঞ্চলটোক সামৰি আছে গতিকে প্ৰশ্ন হ'ব পাৰে যে বৰাইল পাহাৰে উত্তৰ পূৰ্বাঞ্চলৰ কেইখন ৰাজ্যক বা কেইখন ৰাজ্যৰ সৈতে বাউণ্ডেৰী শ্বেয়াৰ কৰে কেইখনৰ সৈতে কৰে নাগালেণ্ড মণিপুৰ মিজোৰাম ত্ৰিপুৰা অসম আৰু মেঘালয়া ঠিক আছে আৰু এখন বহিৰা ৰাষ্ট্ৰৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰে এখন নহয় দুখন বহিৰা ৰাষ্ট্ৰৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰে সেয়া হৈছে বাংলাদেশ আৰু ম্যানমাৰ ঠিক আছে পৰৱৰ্তী প্ৰশ্ন অসমত কিমানটা সস্তি সংৰক্ষিত বনাঞ্চল আছে কিমানটা ইলেভ হাণ্ড্ৰেড ৰিজাৰ্ভ আছে আমি জানো অসমত পাঁচখন এলেভেণ্ট ৰিজাৰ্ভ আছে আৰু ক'ত কেনেকৈ আছে এবাৰ চাই ল'ম প্ৰথম চিৰাং ৰিপো এলেভেণ্ট ৰিজাৰ্ভ আৰু এই এলেভেণ্ট ৰিজাৰ্ভে কোকৰাঝাৰ চিৰাং বাক্সা আৰু ওদালগুৰি চাৰিওখন বি টি আৰ অঞ্চলক সামৰি লয় বা বি টি আৰ জিলাক সামৰি লয় শোণিতপুৰ এলেভেন্ট ৰিজাৰ্ভ শোণিতপুৰ জিলা দিহিং বাটকাই এলেভেন ৰিজাৰ্ভ ডিব্ৰুগড় আৰু তিনিচুকীয়া একেদৰে কাজিৰঙা কাৰ্বি আংলং ইলেভেণ্ড ৰিজাৰ্ভ শোণিতপুৰ আৰু শোণিতপুৰ নগাঁও গোলাঘাট আৰু কাৰ্বি আংলং চাৰিখন জিলাত ই বিস্তৃত হৈ আছে ঠিক আছে পৰৱৰ্তী প্ৰশ্ন ৰাষ্ট্ৰীয় উদ্যানৰ ক্ষেত্ৰত ভাৰতৰ ভিতৰত অসমৰ স্থান কিমান আমি জানো গোটেই ভাৰতবৰ্ষত অসমত দ্বিতীয় সৰ্বাধিক ৰাষ্ট্ৰীয় উদ্যান আছে প্ৰথম আছে মধ্য প্ৰদেশত এঘাৰখন আৰু অসমত সৰ্বমুঠ সাতখন ৰাষ্ট্ৰীয় উদ্যান আছে আমি ৰাষ্ট্ৰীয় উদ্যানকেইখনৰ অৱস্থিতি এবাৰ মানচিত্ৰত চাই ল'ম প্ৰথম কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি পাইছিল নাইনটিন চেভেণ্টি ফ'ৰত মানাস ৰাষ্ট্ৰীয় উদ্যান মানাস ৰাষ্ট্ৰীয় উদ্যান ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি পাইছিল ঊনৈছশ নব্বৈ চনত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান দিব্ৰ চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ঊনৈছশ নিৰান্নব্বৈ চনত ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি পাইছিল ওৰাং ৰাষ্ট্ৰীয় উদ্যান ওৰাং ৰাষ্ট্ৰীয় উদ্যান ঊনৈছশ আঠান্নব্বৈ নাইণ্টিন নাইনটি এইটত ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি পাইছিল একেদৰে নামেৰি ৰাষ্ট্ৰীয় উদ্যান একেটা বছৰতে ৰাষ্ট্ৰীয় উদ্যান হিচাপে স্বীকৃতি পাইছিল অসমত একেবাৰে নতুনকৈ হোৱা দুখন ৰাষ্ট্ৰীয় উদ্যান হৈছে ৰায়মনা আৰু দিহিং পাটকাই এই প্ৰায় একেটা দিনতে এদিনৰ ইফাল সিফাল হৈ দুইটা ঘোষণা হৈছিল ৰাষ্ট্ৰীয় উদ্যান হিচাপে প্ৰথম প্ৰথম ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান দুহেজাৰ একৈছ চনৰ আঠ জুন তাৰিখে ৰায়মনাক নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰিছিল আৰু ন জুন দুহেজাৰ একৈছ মানে এদিন পিছতেই দিহিং পাটকাইক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰি অসম গোটেই ভাৰতত দ্বিতীয় সৰ্বাধিক সংখ্যক ৰাষ্ট্ৰীয় উদ্যান থকা ৰাজ্যত পৰিণত হয় পৰৱৰ্তী প্ৰশ্ন ইয়াত কৈছে অসমত কিমানটা ব্যাঘ্ৰ প্ৰকল্প সংৰক্ষিত বনাঞ্চল আছে আমি জানো অসমত মুঠ চাৰিখন আছে তাৰে ভিতৰত ক'ত ক'ত আছে কাজিৰঙাত মানাখ ওৰাং আৰু নামেৰি এই চাৰিওখন ৰাষ্ট্ৰীয় উদ্যানক ব্য্ৰ প্ৰকল্প বনাঞ্চল হিচাপে সংৰক্ষিত আছে পৰৱৰ্তী প্ৰশ্ন অসমত কিমানটা বায়স্ফিয়াৰ ৰিজাৰ্ভ আছে জৈৱমণ্ডল সংৰক্ষিত অঞ্চল আছে আমি জানো অসমত দুখনই বায়স্ফিয়াৰ ৰিজাৰ্ভ আছে মানাস আৰু দ্বীপ ৰো চৈখোৱা মানাস আৰু দ্বীপ ৰো চৈখোৱা মনত থাকিব পৰৱৰ্তী প্ৰশ্ন ভাৰতৰ বনপুৰুষ হিচাপে কাষ জনা যায় দ্য ফৰেষ্ট মেন অৱ ইণ্ডিয়া তেওঁ অসমৰ পৰাই বিলং কৰে আমি জানো তেওঁৰ নাম হৈছে যাদৱ পায়েং এই যাদৱ পায়েং সম্পৰ্কত খুব খুব গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয় পৰৱৰ্তীত সুধিছে যাদৱ পায়েঙে কোনটো অৰণ্য এককভাৱে ৰোপণ কৰে পায়েঙে যোনটো ফৰেষ্ট বনাইছিলে সেই ফৰেষ্টখনৰ নাম আছিল মূলাই ফৰেষ্ট মূলাই ফৰেষ্ট নিম্নলিখিত কোনখন জিলাত অৱস্থিত মূ মূলাই ফৰেষ্ট যিটো যাদৱ পায়েঙে বনাইছিলে সেয়া মাজুলী জিলাত অৱস্থিত নিম্নলিখিত কোনটো অসমৰ সপ্তম ৰাষ্ট্ৰীয় উদ্যান আমি জানো ৰায়মনা আছিলে ছয় নম্বৰ আৰু একেবাৰে নতুন আছিল দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান ন জুন দুহেজাৰ একৈছ চন গতিকে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান শুদ্ধ উত্তৰ হ'ব অসমৰ ষষ্ঠ ৰাষ্ট্ৰীয় উদ্যান ৰায়মনা কোনখন জিলাত অৱস্থিত ইতিমধ্যে আমি আলোচনা কৰিছোঁহে ৰায়মনা কোকৰাঝাৰ জিলাত অৱস্থিত ঠিক আছে পৰৱৰ্তী প্ৰশ্ন ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান নিম্নলিখিত কোনটোৰ বাবে বিখ্যাত আমি চাই ল'ম তাত কি কি পোৱা যাব ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান বিশেষভাৱে গল্ডেন লেঙাৰ বা সোণালী বান্দৰৰ বাবে বিখ্যাত মনত থাকিব ইম্পৰ্টেণ্ট হয় অসমত নিম্নলিখিত কোনটো ঠাই বনৰীয়া ঘোঁৰাৰ বাবে জনাজাত ইম্পৰ্টেণ্ট আনকমন প্ৰশ্ন পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয় শুদ্ধ উত্তৰটো হ'ব ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ গুৰুত্বপূৰ্ণ কথাটো হৈছে গোটেই বিশ্বৰ ভিতৰতেই একমাত্ৰ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানতে বনৰীয়া ঘোঁৰা পোৱা যায় বিশ্বৰ ক'তো এই দুষ্প্ৰাৱ্য বনৰীয়া ঘোঁৰা পোৱা নাযায় ডিব্ৰু চৈখোৱাৰ মুঠ যিটো মাটিকালি সেয়া তিনিশ চল্লিছ বৰ্গ কিলোমিটাৰ এইটো মনত ৰাখি থোৱা দৰকাৰ পৰৱৰ্তী প্ৰশ্ন অসমত কিমানটা ইউনেস্কো বিশ্ব ঐতিহ্য ক্ষেত্ৰ অঞ্চল আছে কিমানটা ৱৰ্ল্ড হেৰিটেজ চাইট আছে আমি জানো অসমত দুখনেই ৱৰ্ল্ড হেৰিটেজ চাইট আছে এখন হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু মানাস ৰাষ্ট্ৰীয় উদ্যান আৰু দুইখনেৰে কিমান চনত ইউনেস্কই ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে দুয়োখনকে ঘোষণা কৰিছিল চন দুটা কমেণ্ট বক্সত জনাব এইখিনিতে ক'ব বিচাৰিছোঁ যে যদি চেনেলটিত নতুন আহিছে আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ পৰীক্ষা সম্পৰ্কীয় বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন এই চেনেলযোগে আপোনালোকৰ মাজলৈ আমি সদায় লৈ আহোঁ যদি ভিডিঅ' ভাল পায় লাইক কৰিব আৰু সমনীয়াৰ সৈতে নলেজ শ্বেয়াৰ কৰিব পৰৱৰ্তী প্ৰশ্ন অসমৰ প্ৰথমখন জৈৱ মণ্ডল সংৰক্ষিত বনাঞ্চলৰ নাম কি তো আমি জানো যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতী প্ৰথমখন জৈৱ মণ্ডল সংৰক্ষিত বনাঞ্চল আৰু দ্বিতীয়খন হৈছে মানস ক্ষমা কৰিব এইটো শুদ্ধ উত্তৰটো হ'ব মানস ৰাষ্ট্ৰীয় উদ্যান আৰু দ্বিতীয় যিটো জৈৱ মণ্ডল সংৰক্ষিত বনাঞ্চল সেয়া আছে ডিব্ৰু চৈখ ঠিক আছে অকণমান কাৰেক্ট কৰি ল'ব অকণমান কনফিউজ হৈছিলে পৰৱৰ্তী প্ৰশ্ন দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি অসমৰ সাক্ষৰতাৰ হাৰ কিমান এইটো ষ্টেটিক জিকে হয় গতিকে ইয়াত বিশেষ কথা নাই পোনে পোনে মনত ৰখাটোৱে ভাল হ'ব এয়া হ'বগৈ চেভেণ্টি টু ইয়াত পইণ্টো আছে ছেভেণ্টি টু পইণ্ট ওৱান নাইন পাৰ্চেণ্ট একেদৰে অসমত মহিলাৰ সাক্ষৰতাৰ হাৰ হৈছে ছিক্সটি ছিক্স আৰু পুৰুষৰ সাক্ষৰতাৰ হাৰ হৈছে ছেভেণ্টি চেভেন অলম'ষ্ট পইণ্ট চামথিং আছে নেক্সট প্ৰশ্ন দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি অসমৰ মহিলা সাক্ষৰতাৰ হাৰ কিমান ইতিমধ্যে কৈছিলোঁ মই যে ছিক্সটি ছিক্স গতিকে ইয়াত পইণ্টটো আমি দেখিম যে ছিক্সটি ছিক্স ক'তো নকল ইয়াতহে আছে গতিকে অপশ্যন এইটোত আমি ক্লিক কৰিম পৰৱৰ্তী প্ৰশ্ন ভাৰতত জনসংখ্যা অনুসৰি অসমৰ স্থান কিমান আমি এইটো জানি জনাতো খুবেই বেছি গুৰুত্বপূৰ্ণ কথা যে ফিফটিনথ হয় পোন্ধৰ নম্বৰ ভাৰতৰ ভিতৰত কোনখন ৰাজ্য জনসংখ্যাত প্ৰথম কমেণ্ট বক্সত জনাবৰ কাৰণে অনুৰোধ জনাইছোঁ খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় জানিবলগীয়া হয় চবতকৈ বেছি জনসংখ্যা থকা ৰাজ্যখন ভাৰতৰ উত্তৰ পূব ৰাজ্যসমূহৰ ভিতৰত মাটিকালি অনুসৰি অসমৰ স্থান কিমান আমি জানো উত্তৰ পূবত সাতখন যদি ছিকিমত ধৰো আঠখন ৰাজ্য আছে এতিয়া এই গোটেইকেইখন ৰাজ্যৰ মাটিকালিৰ ভিতৰত অসমৰ স্থান মাটিকালি হিচাপত দ্বিতীয় প্ৰথম স্থানত আহে অৰুণাচল প্ৰদেশ দ্বিতীয় স্থানত অসম ভাৰতীয় ভূখণ্ডৰ কিমান শতাংশ মাটি অসম ৰাজ্যই আগুৰি আছে আমি জানো আমি জানো যে ভাৰতৰ ভূখণ্ডৰ প্ৰায় টু পইণ্ট ফ'ৰ পাৰ্চেণ্ট শতাংশ মাটি টু পইণ্ট ফ'ৰ পাৰ্চেণ্ট মাটি অসমে আগুৰি আছে ভাৰতৰ ভূখণ্ডৰ দুই দশমিক চাৰি শতাংশ মাটি অসম ৰাজ্যই আগুৰি আছে ঠিক আছে পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ অসমৰ মুঠ মাটিকালি কিমান এইবিলাক ষ্টেটিক প্ৰশ্ন আমি পোনপটীয়াকৈ মনত ৰখাটোৱে ভাল হৈছে উত্তৰটো আঠত্তৰ হাজাৰ চাৰিশ আঠত্ৰিছ বৰ্গমিটাৰ মনত ৰাখক আঠত্ৰিছ হাজাৰ চাৰিশ আঠত্তৰ হাজাৰ চাৰিশ আঠত্ৰিছ বৰ্গ কিলোমিটাৰ এইটো একদম মনত ৰাখি পেটত ভৰাই মনত ৰাখি থোৱাই ভাল এইটো অলমষ্ট এইবিলাক চেঞ্জ নহয় ষ্টেটিক যিকে হয় কাৰণে পৰৱৰ্তী প্ৰশ্ন দুই হাজাৰ একৈছ এঘাৰ চনৰ লোকপিয়াল অনুসৰি ভাৰতৰ মুঠ জনসংখ্যাৰ কিমান শতাংশ অসমত বাস কৰে তো এইটো আমি পাৰ্চেণ্টেজত উলিয়াই ল'ব পাৰোঁ যদি বা অসমৰ ট'টেল জনসংখ্যা আৰু ভাৰতৰ ট'টেল জনসংখ্যা আমি জানো আমি শতাংশটো ওলাই ল'ব পাৰোঁ তো ইয়াত অলমষ্ট টু পইণ্ট ছিক্স পাৰ্চেণ্ট মানুহ ভাৰতৰ মুঠ জনসংখ্যাৰ টু পইণ্ট ছিক্স পাৰ্চেণ্ট মানুহ অসমত বসবাস কৰে আৰু অসমৰ মুঠ জনসংখ্যা কিমান দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি অনুগ্ৰহ কৰি কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ অনুৰোধ জনাইছোঁ আন্তৰ্জাতিক সীমান্তৰ সৈতে অসমৰ কিমানখন জিলাৰ সীমা আছে তো এইটো প্ৰশ্ন আমি হয়তো বহুতে জানো যিবিলাকে নাজানে আমি কৈছোঁ যে সৰ্বমুঠ আঠখন জিলাই বহিঃৰাজ্যৰ বহি ৰাষ্ট্ৰৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰে আৰু এই প্ৰশ্নটোৰ খুব পুংখানুপুংখ উত্তৰ জনাতো আৱশ্যক আমি পোনে পোনে মানচিত্ৰত চাই ল'ম মানচিত্ৰত আমি দেখিবলৈ পাম যে বাক্সা জিলাই বাক্সা জিলাই ভূটানৰ সৈতে বাউণ্ডাৰী শেয়ার কৰিছে আৰু এই অঞ্চলৰ পৰিমাণ প্ৰায় নব্বৈ কিলোমিটাৰ একেদৰে চিৰাং জিলায়ো ভূটানৰ সৈতে বাউণ্ডাৰী শেয়ার কৰে প্ৰায় সত্তৰ কিলোমিটাৰ ছেভেণ্টি কিলোমিটাৰ একেদৰে কাজিৰঙাই বাউণ্ডাৰী চৰি কোকৰাঝাৰ জিলায় বাউণ্ডাৰী শেয়ার কৰে ভূটানৰ সৈতে প্ৰায় চল্লিছ কিলোমিটাৰ একেদৰে ওদালগুৰি জিলাই ভূটানৰ সৈতে বাউণ্ডাৰী শেয়ার কৰে প্ৰায় আশী কিলোমিটাৰ এইটী কিলোমিটাৰ ইয়াৰ পিছতে আহে আমাৰ ধুবুৰী জিলা ধুবুৰী জিলায় বাংলাদেশৰ সৈতে প্ৰায় নাইণ্টি কিলোমিটাৰ বাউণ্ডাৰী শ্বেয়াৰ কৰে একেদৰে নতুনকৈ গঠন হোৱা চাউথ ছালমাৰা জিলাইও প্ৰায় ছিক্সটি থ্ৰী তেষষ্ঠি কিলোমিটাৰ বাউণ্ডাৰী বাংলাদেশৰ সৈতে শ্বেয়াৰ কৰে এইফালে বৰাক ভেলী দুখন বৰাক ভেলী দুখন জিলাই বাংলাদেশৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰে তাৰে ভিতৰত কৰিমগঞ্জ কৰিমগঞ্জ জিলাই তিনি কিলোমিটাৰ আৰু কাছাৰ জিলাই প্ৰায় সত্তৰ কিলোমিটাৰ বাউণ্ডাৰী শ্বেয়াৰ কৰে বাংলাদেশৰ সৈতে পৰৱৰ্তী প্ৰশ্ন প্ৰথমতে কোনখন উত্তৰ পূব ৰাজ্যই অসমৰ পৰা আঁতৰি এখন পূৰ্ণাংগ ৰাজ্য গঠন কৰিছিল আমি সকলোৱে জানো ৰাজ্যখন আছিল নাগালেণ্ড নাগালেণ্ডে ঊনৈছশ তেষষ্ঠি চনত অসমৰ পৰা আঁতৰি গৈ পৃথক ৰাজ্য হিচাপে পূৰ্ণাংগ ৰাজ্য গঠন কৰে ঠিক আছে পৰৱৰ্তী প্ৰশ্ন অসমত কিমান শতাংশ মাটি বনাঞ্চলৰে আৱেৰি আছে খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটো প্ৰশ্নৰ উত্তৰ হ'বগৈ থাৰ্টি ফ'ৰ পাৰ্চেণ্ট কিন্তু ইয়াত পইণ্ট চামথিং আছে থাৰ্টি ফ'ৰ ৰাফি মনত ৰাখিলে হ'ল থাৰ্টি ফ'ৰ পাৰ্চেণ্ট পৰৱৰ্তী প্ৰশ্ন অসমত কোনটো দিন গঢ় দিৱস হিচাপে পালন কৰা হয় ৰাইনু ডে ইন আছাম বাইছ ছেপ্টেম্বৰ মন কৰিব যে আমি এয়া আছাম জিঅ্ৰাফিৰ ছেট টু আৰম্ভ কৰিছোঁ ইতিমধ্যে আমি ছেট ওৱানৰ প্ৰশ্ন সমালোচনা কৰিলোঁ এই প্ৰশ্নটো যিহেতু ষ্টেটিক প্ৰশ্ন আমি পোনে পোনে মনত ৰখাটোৱে ভাল বাইছ ছেপ্টেম্বৰ ৰাইনোডে অসমত অসম দিৱস কোন তাৰিখে উদযাপন কৰা হয় দুই ডিচেম্বৰ আৰু এই দুই ডিচেম্বৰটোক কোনগৰাকী ব্যক্তিৰ নামত অসম দিৱস পালন কৰা হয় জানেনে হয় যিগৰাকী ব্যক্তিয়ে অসমখনক বা অসমত পোনপ্ৰথমে পদাৰ্পণ কৰিছিল তেওঁ আছিল চুকাফা নিম্নলিখিত কোনখন উত্তৰ পূব ৰাজ্যই অসমৰ সৈতে আটাইতকৈ চুটি সীমা ভাগ বতৰা কৰে উত্তৰ পূৰ্বাঞ্চলৰ যিটো ত্ৰিপুৰা ৰাজ্য ত্ৰিপুৰা ৰাজ্যই একেবাৰে কম বাউণ্ডাৰী শ্বেয়াৰ কৰে অসমৰ সৈতে নিম্নলিখিত কোনখন উত্তৰ পূব ৰাজ্যই অসমৰ সৈতে আটাইতকৈ দীঘল সীমা ভাগ বতৰা কৰে খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন এইবোৰ যদিও সৰু প্ৰশ্ন খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন আমি মানচিত্ৰত যদি চাওঁ আমি দেখা পাম মানচিত্ৰত যদি চাওঁ আমি দেখা পাম অৰুণাচল প্ৰদেশে যেন এনেকুৱা লাগিব ইয়ালৈকে ইয়াৰ পৰা ইয়াৰ পৰা প্ৰায় ইয়ালৈকে অৰুণাচল প্ৰদেশে আৱৰি আছে আৰু দেখিলে এনেকুৱা লাগে যেন অৰুণা অৰুণাচল প্ৰদেশে অসমত বেছি সংখ্যক বাউণ্ডাৰী অৰুণাচল প্ৰদেশত লাগি আছে কিন্তু সেয়া শুদ্ধ নহয় শুদ্ধ উত্তৰটো হৈছে মেঘালয়া মেঘালয়াই অসমৰ সৈতে বেছি সংখ্যক বৰ্ডাৰ শ্বেয়াৰ কৰে কাৰণটো কি যে ইয়াত চাউথ চালমাৰাৰ আৰু এইফালে যি যিবিলাক আমাৰ জিলা আছে গোৱালপাৰা কামৰূপ এইবিলাক বহুত অকোৱা পকোৱা সেইকাৰণে এই মেঘালয়ৰ যিটো ৰিজন ইয়াত সৰ্বাধিক সংখ্যক হয়গৈ ৰিজন সেইটোৱে কিন্তু আমি যদি উজনি অসমৰ পাৰ্টটো দেখোঁ এই পাৰ্টখিনি অলমষ্ট ক্লিন হয় অলম'ষ্ট সমতলৰ নিচিনা হয় সেইকাৰণে ইয়াৰ বাউণ্ডাৰীৰ পৰিমাণটো কমি যায় কিন্তু আমি মানচিত্ৰত অকণমান বেলেগে দেখোঁ পৰৱৰ্তী প্ৰশ্ন নিম্নলিখিত কোনখন চহৰক মঞ্চেষ্টাৰ অফ অসম মানচেষ্টাৰ অফ আছাম বুলি জনা যায় শুৱালকুছি ৰাইট শুৱালকুছিটো জানি থ'লে হ'ল নিম্নলিখিত কোনখন অসমৰ আটাইতকৈ সৰু ৰাষ্ট্ৰীয় উদ্যান কোনখন হয় ওৰাং ৰাষ্ট্ৰীয় উদ্যান দৰং জিলাত আছে ৰাইট পৰৱৰ্তী নিম্নলিখিত কোনখন আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যান আমি জানো সৰু ওৰাং আটাইতকৈ ডাঙৰ কাজিৰঙা কাজিৰঙাৰ মুঠ মাটিকালি কিমান কমেণ্টত জনাব কাজিৰঙা প্ৰতিখন ৰাষ্ট্ৰীয় উদ্যানৰ ভিডিঅ' মই ইয়াত দিম ট'টেল ডেছক্ৰিপশ্যন এটা প্ৰশ্ন সাৰি যাব নোৱাৰে প্ৰতিটো ৰাষ্ট্ৰীয় উদ্যান মুঠ সাতখন ৰাষ্ট্ৰীয় উদ্যান আছে প্ৰতিটোৰে এটা এটা ভিডিঅ' বনাই গোটেইবোৰ প্ৰশ্নত এটা আলোচনা কৰিম পৰৱৰ্তী অসমত কিমানখন ৰামচাৰ ছাইদ আছে খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন অসমত এখনেই ৰামচাৰ ছাইদ আছে আৰু সেয়া হৈছে দীপৰ বিল ঠিক আছে কোন বছৰত দীপৰ বিলক ৰামচাৰ ছাইদ হিচাপে ঘোষণা কৰা হৈছিলে জানেনে প্ৰশ্নটোৰ উত্তৰ য়েছ ৰাইট দুই হাজাৰ দুই চনত নিম্নলিখিত কোনখন নদী অসমত বিপদাপন্ন দক্ষিণ এছিয়া নদী ডলফিন বা শিশুৰ বাসস্থান আমি জানো যিটো আমাৰ কুলচি নদী আছে কুলচি নদীতে এই শিশু পোৱা যায় অকল কুলচি নদীতে এই শিশু পোৱা যায় অনুগ্ৰহ কৰিমন কৰিব কেতিয়াবা দুই এটা বানান ইফাল সিফাল বা স্পেলিং মিষ্টেক হ'ব পাৰে আপোনালোকে সেইবোৰ ধৰি নাথাকিব যদি কিবা ভুল দেখা পায় কাইণ্ডলি আপোনালোকে কমেণ্টত জনাব কিবা এটা ভুল যদি ধৰা পৰে পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ নিম্নলিখিত কোনটো অসমৰ আটাইতকৈ ডাঙৰ ৰাটভূমি আৰু এয়া আমি হয়তো নাজানো বহুতে আৰু বহুতে জানো এয়া হৈছে সোণবিল সোণবিলটো আছে ক'ত বৰাক ভেলী ৰিজনত সোণবিল খুব গুৰুত্বপূৰ্ণ সোণবিলসমূহত ক'ত ভালদৰে পঢ়ি ল'বলৈ অনুৰোধ জনাইছোঁ নিম্নলিখিত কোনটো অসমৰ আটাইতকৈ ডাঙৰ হ্ৰদ অসমৰ আটাইতকৈ ডাঙৰ হ্ৰদ হৈছে সোণবিল দেখিবলৈ ইমানেই বেছি নেচাৰেলিষ্টিক বহুত ভাল লাগে আপোনালোকে কেতিয়াবা পিকনিক খাব গ'লে সোণবিললৈকে যাব খুব সুন্দৰ প্লেচ হয় সোণবিল খুব ধুনীয়া নেচাৰেল ভিউ আছে তাত সোণবিল সোণবিলত যোব কেতিয়াবা সোণবিল চাবলৈ যাব সোণবিল ৰহদ্য কোন জিলাত অৱস্থিত কোন জিলাত অৱস্থিত আমি মই অলপ আগতে কৈছোঁ যে সোণবিলখন বৰাকভেলী ৰিজনত আছে গতিকে নগাঁও কাৰ্বি আংলং এই দুটা নাই কাছাৰ আৰু কৰিমগঞ্জৰ কৰিমগঞ্জ জিলাত আছে কিমান চনত গুৱাহাটীৰ চাহ নিলাম কেন্দ্ৰ স্থাপন কৰা হৈছিল গুৱাহাটী চাহ অক্সন চেণ্টাৰ হৈছিলে হ'ল নিম্নলিখিত কোনখন ৰাজ্য পৃথিৱীৰ ভিতৰত সোণালী ৰঙৰ মুগা ৰেচম সৰ্ববৃহৎ আৰু একমাত্ৰ উৎপাদক এইটো আমি জানোৱেই অসম গতিকে মনত ৰাখি থ'লে হ'ল কোন বছৰত অসম চাহ কোম্পেনী স্থাপন কৰা হৈছিল খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন পৰীক্ষাত আহে এইটো হয় এইটিন থাৰ্টি নাইনত পৰৱৰ্তী নিম্নলিখিত কোনখন জিলাৰ জনসংখ্যাৰ ঘনত্ব আটাইতকৈ কম আমি জানো যিবিলাক পাহাৰীয়া জিলা সেইবিলাকতে জনসংখ্যাৰ ঘনত্ব কম হয় আৰু ডিমা হাচাও জিলাত চবতকৈ বেছি পাহাৰ আছে সেয়া ডিমা হাচাও জিলাত জনসংখ্যাৰ ঘনত্ব একেবাৰে কম কোনটো অসমৰ সৰ্বোচ্চ শৃংগ অসমৰ সৰ্বোচ্চ শৃংগ হৈছে লাইকীয়া শৃংগ মনত ৰাখক লাইকীয়া শৃংগ এয়া হৈছে লাইকে শৃংগ আৰু আমি আগৰ এটা প্ৰশ্নত পাইছিলোঁ যে চবতকৈ বৰাক ভেলী ৰেঞ্জ যোনটো আছে বৰা বৰাক ৰেঞ্জ বৰাক উপত্যকা আৰু সেই বৰাক উপত্যকাতে লাইকীৰে পাহাৰটো আছে ঠিক আছে পৰৱৰ্তী প্ৰশ্ন এইটো প্ৰশ্ন ৰৈ গৈছিলে নিম্নলিখিতো কোনখন জিলা বি টি চিৰ অধীনত নাহে আজিকালি বি টি চি নহয় বি টি আৰ বুলি কয় সেয়া হৈছে বঙাইগাঁও জিলা বৰাক উপত্যকাত কিমানখন জিলা আছে বৰাক উপত্যকাত মোৰ তিনিখন জিলা আছে কৰিমগঞ্জ হাইলাকান্দি আৰু কাছাৰ কৰিমগঞ্জ হাইলাকান্দি আৰু কাছাৰ ঠিক আছে এইকেইটা প্ৰশ্নৰ উত্তৰ একৈছ বাইছ তেইছ আৰু চৌব্বিছ এই চাৰিটা প্ৰশ্নৰ উত্তৰ আপোনালোকে কমেণ্ট বক্সত জনাবচোন অসমৰ ৰাজ্যিক চৰাইৰ নাম অসমৰ ৰাজ্যিক গছ অসমৰ ৰাজ্যিক ফুল আৰু অসমৰ ৰাজ্যিক জলচৰ প্ৰাণী চাৰিটা প্ৰশ্নৰ উত্তৰ কমেণ্ট বক্সত দিবচোন আমি আগবাঢ়িছোঁ আছাম জিঅগ্ৰাফী পাৰ্ট থ্ৰী তিব্বতত ব্ৰহ্মপুত্ৰ নদীক কোৱা নাম নামটো কি তিব্বতত কি বুলি জনা যায় ব্ৰহ্মপুত্ৰ নদীক তিব্বতত জনা যায় য়ালুং চাংপু ঠিক আছে আকৌ অৰুণাচল প্ৰদেশত বেলেগ নাম অসমত বেলেগ নাম বাংলাদেশত বেলেগ নাম অৰুণাচল প্ৰদেশত ব্ৰহ্মপুত্ৰ কি বুলি কোৱা হয় য়েছ অৰুণা অৰুণাচল প্ৰদেশত চিয়াং বুলি কোৱা হয় আৰু যমুনা বুলি কোৱা হয় বাংলাদেশত অৰুণাচল প্ৰদেশত চাংপু নদীখনৰ নাম কি অৰুণাচলৰ যিটো চাংপু নদী সেয়া হৈছে দিহাং নদী দিহাং নদীক চাংফু বুলি কোৱা হয় দিহাং নদীখনক কোন ঠাইত ব্ৰহ্মপুত্ৰ বুলি জনা যায় এয়া ব্ৰহ্মপুত্ৰ ৰিভাৰ ছিষ্টেম ইয়াৰ পৰা মানে চ্যমাংডুং গ্লেছিয়াৰৰ পৰা ব্ৰহ্মপুত্ৰ নদীখনৰ উৎপত্তি হয় এয়া উৎপত্তিস্থল চ্যামাংডুং গ্লেছিয়াৰ এইখিনি আমাৰ যিটো কৈলাশ ৰেঞ্জ কৈলাশ ৰেঞ্জৰ ওচৰা ওচৰি ইয়াৰ পৰা উৎপত্তি হৈ তিব্বত মালভূমিৰ মাজেৰে আহি অৰুণাচলত প্ৰৱেশ কৰে অৰুণাচলত এইটো চিয়াং আৰু আমাৰ এইখিনিত এইখিনি অসমৰ শদিয়া অঞ্চল আৰু এই শদিয়া অঞ্চলৰ পৰা লোহিত নদীখন আহে আৰু এই লোহিত নদীখনে যেতিয়া চিয়াং নদীক কানেক্ট কৰে তাৰ পৰাই ব্ৰহ্মপুত্ৰৰ নাম পায় আৰু গোটেই অসমত ব্ৰহ্মপুত্ৰৰ নাম পাই যেতিয়া এই বাংলাদেশত এণ্ট্ৰি কৰে তেতিয়া তাৰ নাম যমুনা হয়গৈ যেতিয়া পদ্মাৰ সৈতে পদ্মা মানে এইটো হৈছে গংগা নদী গংগা নদীৰ ভাৰতত গংগা নদীৰো বিভিন্ন নাম আছে তো এইখিনি মূলতঃ গংগা নদী আৰু যেতিয়া বাংলাদেশত প্ৰৱেশ কৰে তাৰ নাম পদ্মা হয়গৈ আৰু এই পদ্মা নদীৰ লগত যেতিয়া ব্ৰহ্মপুত্ৰই কানেক্ট কৰে তেতিয়া তাৰ যমুনা হয় আকৌ এই যমুনা নদীৰ লগত যেতিয়া আমাৰ বৰাক ভেলীৰ পৰা অহা মেঘনা নদীয়ে কানেক্ট কৰে তাক মেঘনা যিটো আমাৰ বৰাক ৰিভাৰ বৰাক ৰিভাৰ যেতিয়া কানেক্ট কৰে তাক মেঘনা বুলি কোৱা হয় গতিকে বিভিন্ন নামেৰে ঠাই বিশেষে নৈসমূহৰ নাম বেলেগ বেলেগ আছে ঠিক আছে তো আমাৰ প্ৰশ্নটো আছিলে যে দিহাং নদীখন কোন ঠাইত ব্ৰহ্মপুত্ৰজনী বুলি জনা যায় আমাৰ যিটো সদীয়া অঞ্চল সদীয়াৰ পৰাই ব্ৰহ্মপুত্ৰ বুলি জনা যায় নিম্নলিখিত কোনখন নদী দিহাং নদীৰ সৈতে মিলি শদিয়া চহৰৰ ওচৰত ব্ৰহ্মপুত্ৰ গঠন কৰে কোনটোখন দিবাং আৰু লোহিত মই ধিমতে মেপত মই এইটো বস্তু কৈ আহিছোঁ বাংলাদেশত ব্ৰহ্মপুত্ৰ নদীৰ নাম কি আমি মেপত গম পালোঁ যে সেয়া হৈছে যমুনা আৰু আমাৰ যিটো যমুনা সেইটো নদী সেইটো যমুনা নহয় য়মুনা য়মুনা ৱাই নিম্নলিখিত কোনখন চহৰক ভাৰতৰ চাহ চহৰ চিটি অফ ষ্টি চিটি অফ ইণ্ডিয়া বুলি জনা যায় দাৰ্জিলিং চৰিত এইটো চাহ চিটি অফ ইণ্ডিয়া মানে টি চিটি অফ ইণ্ডিয়া মানে ডিব্ৰুগড় হ'ব দাৰ্জিলিঙটো নহয় দাৰ্জিলিঙতো পোৱা যায় চাহপাত কিন্তু ডিব্ৰুগড় ডিব্ৰুগড়ত একচুৱেলি নোন ডিব্ৰুগড়ত টি চিটি অফ ইণ্ডিয়া বুলি জনা যায় ডিব্ৰুগড় এইটো প্ৰশ্ন আহিছিলে যোৱাবাৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ একজামত আমি প্ৰায়ে অসম চাহৰ সন্দৰ্ভত চি টি চি শব্দ শব্দটি শুনিবলৈ পাওঁ আৰু চি টি চিৰ ফুল ফৰ্ম এই প্ৰশ্নটো যোৱাবাৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ পৰীক্ষাত আহিছিলে আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ অধীনৰ ইয়াৰে চি মানে ক্ৰাছ টি মানে টি আৰ আৰু চি মানে কাৰ্ল ৰাইট ক্ৰাছ টি আৰ নিম্নলিখিত কোনটো হৈছে অসমৰ সৰ্ববৃহৎ কয়লা ক্ষেত্ৰ এয়া আমি সকলোৱে জানো মাকুম যিটো মাকুম অঞ্চল মাকুমত চবতকৈ বেছি বৃহৎ পৰিমাণৰ কয়লা পোৱা যায় মাকুম অসমৰ কোনখন জিলাত চাহ বাগিচাৰ সংখ্যা সৰ্বাধিক আমি জানো বৰপেটাত চাহ বাগান নায়েই ৰাইট বৰপেটাত নাই গতিকে আমিতো ডাইৰেক্ট কেঞ্চেল কৰি দিব পাৰোঁ শোণিতপুৰ জিলাতো চাহ বাগানৰ পৰিমাণ একেবাৰে কম দৰং জিলা একে সৰু জিলা হয় ডিব্ৰুগড়খন বহু ডাঙৰ জিলা আৰু ইতিমধ্যে আমি গম পাইছোঁ যে ডিব্ৰুগড়ক টি চিটি অফ ইণ্ডিয়া বুলি জনা যায় গতিকে শুদ্ধ উত্তৰটো ডিব্ৰুগড় হ'ব ঠিক আছে ভাৰতত ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ হৈছে এতিয়া এই দৈৰ্ঘটো কেনেকৈ ওলাব ব্ৰহ্মপুত্ৰ ছেকেণ্ড লাৰ্জেষ্ট হয় আৰু ভাৰতত ইয়াৰ যিটো দৈৰ্ঘ সেয়া হৈছে নশ ষোল্ল কিলোমিটাৰ ইয়াত যদি দেখোঁ আমি ইয়াৰ পৰা অৰুণাচললৈকে যিটো সীমা সেয়া অৰুণাচলৰ বৰদালৈকে সেয়া চাইনাত পৰে অৰুণাচলৰ পৰা আমাৰ ধুবুৰী জিলালৈকে ভাৰতত পৰে আৰু এই অঞ্চলখিনিৰ যিটো দৈৰ্ঘ সেয়া হৈছে নশ ষোল্ল কিলোমিটাৰ ঠিক আছে পৰৱৰ্তী প্ৰশ্ন অসমৰ কোনখন জিলাত সাক্ষৰতাৰ মানে লিটাৰেচি ৰেট চবতকৈ বেছি আছে অভিয়াছলি এয়া কামৰূপ মেট্ৰ' অসমৰ কোনখন জিলাত লিটেৰেচি ৰেট আটাইতকৈ কম আমি জানো সেয়া হৈছে ধুবুৰী জিলা নিম্নলিখিত কোনখন জিলাৰ বনাঞ্চল সৰ্বাধিক আমি জানো নগাঁও কোকৰাঝাৰ এইবিলাকত ইমান বেছি বনাঞ্চল নাই বনাঞ্চল থকা জিলা হৈছে কাৰ্বি আংলং আৰু ডিমা হাছাও কিন্তু কাৰ্বি আংলং জিলা হৈছে চবতকৈ ডাঙৰ জিলা অসমৰ চবতকৈ বেছি মাটিকালী হিচাপত চবতকৈ ডাঙৰ হৈছে কাৰ্বি আংলং জিলা আৰু এই কাৰ্বি আংলঙতেই চবতকৈ বেছি বনাঞ্চল পোৱা যায় ঠিক আছে পৰৱৰ্তী প্ৰশ্ন অসমত সৰ্বাধিক সংখ্যক ৰবৰ খেতি কৰা জিলা শুদ্ধ উত্তৰটো হৈছে গোৱালপাৰা আপোনালোকে যেতিয়া গোৱালপাৰা যাব বঙাইগাঁৱৰ পৰাই দেখিবলৈ পাব যে এইবিলাক যিটো ৰবৰ গেছ ৰবৰ ৰবৰৰ খেতি এই ৰবৰৰ গছবোৰ লাগি আছে গোৱালপাৰাৰ পৰাই বঙাইগাঁও জিলাৰ পৰাই আৰম্ভ হৈ যায় আৰু গোৱালপাৰাত খুব বেছি পৰিমাণে গছ পোৱা যায় অসমৰ কোনটো বন্যপ্ৰাণী অভয়াৰণ্য সোণালী বান্দৰৰ বাবে বিখ্যাত চক্ৰশিলা অভয়াৰণ্য চক্ৰশিলা অভয়াৰ মনত ৰাখক সাগৰ পৃষ্ঠৰ পৰা অসমৰ গড় উচ্চতা হৈছে আন কমন প্ৰশ্ন কেতিয়াবা পৰীক্ষাত সুধি দিব পাৰে মনত ৰখাটো দৰকাৰ ইটো প্ৰায় ঊনাশী মিটাৰ ঊনাশী মিটাৰ ঊনাশী মিটাৰ ঊনাশী দশমিক পাঁচ আছে এইটো মানি দিলে হল ঊনাশী মিটাৰ এইটো প্ৰায় ছৰি ফৰ ইনট্ৰন নেক্সট অসমৰ কোনখন জিলাত জনসংখ্যাৰ ঘনত্ব সৰ্বাধিক এইটো অভিয়াছলি আমি অনুমান কৰি লিখিব পাৰোঁ এইটো কামৰূপ মেট্ৰ' জনসংখ্যাৰ ঘনত্বৰ ক্ষেত্ৰত দেশৰ ভিতৰতে অসমৰ স্থান কিমান যিদৰে জনসংখ্যাৰ ফালৰ পৰা আমি ফিফটিনথ ৰেংকত আহোঁ একেদৰে জনসংখ্যাৰ ঘনত্বৰ ফালৰ পৰা আমি ফিফটিনথ হয় দুই হাজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি অসমৰ জন জনসংখ্যাৰ ঘনত্ব কিমান এইটো পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয় নিম্নলিখিত কোনটো ব্ৰহ্মপুত্ৰ নদীৰ দ্বাৰা গঠিত পৃথিৱীৰ আটাইতকৈ ডাঙৰ দীপা নদীদ্বীপ মাজুলী ইয়াত আৰু বেলেগ ভাবিব লগা নাই অসমৰ বাহিৰে ব্ৰহ্মপুত্ৰ নদী ভাৰতৰ কোনখন ৰাজ্যৰ মাজেৰে পাৰ হৈ যায় ত' আমি গম পাইছো ন অৰুণাচল প্ৰদেশ বুলি আমি মেপত ইতিমধ্যে পাইছো গতিকে ব্ৰহ্মপুত্ৰ নদী চাইনাৰ যিটো স্বায়ত্বাসিত অঞ্চল যাক তিব্বত প্লেটু বুলি কোৱা হয় অৰুণাচল প্ৰদেশ অসম এইকেইখনৰ মাজেৰে পাৰ হৈ যায় বাংলাদেশৰ মাজেৰে বংগোপ সাগৰত বংগোপসাগৰত পৰেগৈ উদ্ধতো হ'ব অৰুণাচল প্ৰদেশ ব্ৰহ্মপুত্ৰ নদীৰ উৎস হৈছে গংগোত্ৰীহীম বা আংচি গ্লেছিয়াৰ এতিয়া এই আমি মেপত পাইছিলোঁ আমি পাইছিলোঁ যে চেমাংডুং গ্লেছিয়াৰৰ পৰা ব্ৰহ্মপুত্ৰৰ উৎপত্তি হয় কিন্তু আমাক ইয়াত অপশ্যনত আমি চেমাংডুং গ্লেছিয়াৰ নাই পোৱা আমি জানো ত্ৰিপুৰাটো মিনিংলেছ পাঞ্জাৱ মিনিংলেছ এইবিলাকৰ পৰা কোনো নদ নদী নাহে এতিয়া আংচি গ্লেছিয়াৰ আৰু গংগোত্ৰী গ্লেছিয়াৰ আমি জানো গংগোত্ৰী গ্লেছিয়াৰৰ পৰা গংগা নদীৰ উৎপত্তি হয় গতিকে এই আংচি সিম্বাহ যিটো যিটো আংচি সিম্বাহটো আপোনাৰ আমাৰ যিটো চেমাংডুং গ্লেছিয়াৰ তাৰে নিকটৱৰ্তী অঞ্চল গতিকে এই আংচি গ্লেছিয়াৰেই শুদ্ধ উত্তৰ হ'ব ঠিক আছে আংচি গ্লেছিয়াৰ সুৰমা নদী হৈছে নিম্নলিখিত কোনখন নদীৰ আন এটা নাম সুৰ্মা নদী এইটোতো আমি সকলোৱে জানো যে বৰাক নদীক সুৰমা নদী বুলি জনা যায় শুদ্ধতো হ'ব বৰাক পৰিভ্ৰমী চৰাইৰ গণ আত্মহত্যাৰ বাবে বিখ্যাত জাতিংগা কোনখন জিলাত অৱস্থিত জাতিংঘা কোনখন জিলাত অৱস্থিত হয় ডিমা হাছা জিলাত অৱস্থিত আমি আগবাঢ়িছোঁ আছাম জিঅ্ৰাফী আছাম জিঅগ্ৰাফীৰ চাৰি নম্বৰ পাৰ্টলৈকে ইয়াত হৈ উঠিছে জাতিংগা কোনখন নদীৰ উত্তৰ পাৰৰ নদী আমি এই প্ৰশ্নটো আমি জানো বৰাক নদীত আছে প্ৰশ্নটো এবাৰ ভালদৰে মেপত চাই ল'ম আৰু জানিম যে বৰাক উত্তৰ পাৰ দক্ষিণ পাৰৰ নদী উপনদীসমূহ আৰু ইয়াৰ অৰিষি এয়া বৰাক নদী বৰাক নদী সুদূৰ মণিপুৰৰ টিপাইমুখ দামৰ পৰা উৎপত্তি হৈ বাংলাদেশৰ মাজেৰে ব্ৰহ্মপুত্ৰৰ সৈতে কানেক্ট হৈ বংপো বংগোপ উপসাগৰত ড্ৰেইন কৰে এতিয়া আমি দেখিম যে ইয়াৰ দক্ষিণ পাৰৰ উপনৈসমূহ কি কি দক্ষিণ পাৰৰ উপনৈসমূহ হৈছে লুঙাই কোচাও চিংলা ধলেশ্বৰী কাটাশাল ঘাগৰা কৈ ছোনাই এইকেইটা হৈছে দক্ষিণ পাৰৰ উপনদী ছোনাই কুকৈ ঘাগৰা কাটাশাল ধলেশ্বৰী এইকেইটা মনত ৰাখিলে হ'ল ইম্পৰ্টেণ্ট আৰু উত্তৰ পাৰৰ উপনৈসমূহ হৈছে জিৰি চিৰি বদ্ৰীমালা মথুৰা ডালু জাতিংগা গতিকে আমাৰ প্ৰশ্নটোত পাই গ'লোঁ জাতিংগা উত্তৰ পাৰৰ মৰাং আৰু চুৰমা কুছিয়াৰা এইকেইখন হৈছে বৰাক নদীৰ উত্তৰ পাৰৰ উপনদী ঠিক আছে আমি প্ৰশ্নটোলৈ আগবাঢ়িছোঁ উত্তৰ পাৰৰ উপনদী বুলি ইয়াত কৈয়ে থোৱা হৈছে বৰাক উপত্যকাৰ আমি মেপত ইতিমধ্যে গম পাইছোঁ ডিমা হাছাও জিলাৰ জাতিঙা কোনখন পাহাৰত অৱস্থিত হয় ইতিমধ্যে মানচিত্ৰ মানচিত্ৰত পাইছোঁ আৰু বৰাক বৰাক যিটো ৰিভাৰ বৰাক ৰিভাৰৰ মানচিত্ৰত চাইছোঁ এইটো বৰেল পাহাৰত অৱস্থিত ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাক কিহে পৃথক পৃথক কৰি ৰাখিছে এইটো প্ৰশ্নৰ উত্তৰো হ'ব বৰাইল পাহাৰ বৰাইল পাহাৰে ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাক পৃথক কৰি ৰাখিছে জিঅগ্ৰাফিকেলি কাজিৰঙাক কোন বছৰত ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয় ইতিমধ্যে আমি গম পাইছোঁ নাইনটিন ফৰ্টি চেভেনত কাজিৰঙাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হয় একেদৰে নাইণ্টিন এইট্টি ফাইভত ইউনেস্ক'ৰ দ্বাৰা ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰা হয় নাইণ্টিন এইট্টি ফাইভত ৱৰ্ল্ড হেৰিটেজ চাইট বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ইউনেস্ক ঘোষণা কৰে আৰু দুহেজাৰ ছয় চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক টাইগাৰ ৰিজাৰ্ভ হিচাপে হিচাপে ঘোষণা কৰে দুহেজাৰ ছয় চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰে একেধৰণৰ প্ৰশ্ন মানস ৰাষ্ট্ৰীয় উদ্যানক আনুষ্ঠানিকভাৱে কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল মানাস ৰাষ্ট্ৰীয় উদ্যানক আনুষ্ঠানিকভাৱে কেতিয়া ঘোষণা কৰা হৈছিল আমি এইটো কথা এই প্ৰশ্নটোৰ উত্তৰ আমি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সৈতে সংলগ্ন কৰি দিয়াটো ভাল হ'ব কাৰণ নাইণ্টিন ফৰ্টি চেভেনত নাইণ্টিন ফৰ্টি চেভেনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰিছিল কিন্তু নাইণ্টিন ফৰ্টি চেভেনত মানাস ৰাষ্ট্ৰীয় উদ্যানক টাইগাৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰা হৈছিল নাইণ্টিন এইট্টি ফাইভত মানে একেটা বছৰতে যিটো বছৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক ইউনেস্কৈ ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰিছিল সেই একেটা বছৰতে মানস ৰাষ্ট্ৰীয় উদ্যানতে বা মানস ৰাষ্ট্ৰীয় উদ্যানক ইউনেস্কৈ ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰিছিল গতিকে মনত ৰাখিবলৈ সহজ হৈ গ'ল এতিয়া নাইণ্টিন এইট্টি নাইনত মানস ৰাষ্ট্ৰীয় উদ্যানক বায়'স্ফিয়াৰ ৰিজাৰ্ভ হিচাপে হিচাপে ঘোষণা কৰা হৈছিল আৰু ঊনৈছশ নব্বৈ চনতহে মানস ৰাষ্ট্ৰীয় উদ্যানক ৰাষ্ট্ৰীয় উদ্যান হিচাপে আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছিল গতিকে আমাৰ কাৰণে চাৰিটা ইম্পৰ্টেণ্ট তাৰিখ আছে এটা হৈছে নাইণ্টিন ফ'ৰ ছেভেণ্টি ফ'ৰ নাইণ্টিন এইট্টি ফাইভ নাইণ্টিন এইট্টি নাইন আৰু নাইণ্টিন নাইণ্টি নাইণ্টিন ছেভেণ্টি ফ'ৰ টাইগাৰ ৰিজাৰ্ভ নাইণ্টিন এইট্টি ফাইভ ইউনেস্ক' দ্বাৰা ৱৰ্ল্ড হেৰিটেজ চাইট নাইণ্টিন এইট্টি নাইন বায়স্ফিয়াৰ ৰিজাৰ্ভ আৰু নাইটিন নাইনটি নেশ্যনেল পাৰ্ক ডিব্ৰু চৈখোৱা কেতিয়া সংৰক্ষিত বায়'স্ফেয়াৰ ৰিজাৰ্ভ হিচাপে ঘোষণা কৰা হৈছিলে বায়ুসিয়া ৰিজাৰ্ভ হৈছিলে নাইণ্টিন ছেভেন নাইনটিন নাইণ্টি ছেভেনত নাইণ্টিন নাইনটি ছেভেনত নাইণ্টিন নাইণ্টি ফাইভত ইয়াক অভয়াৰণ্য হিচাপে ঘোষণা কৰা হৈছিল ডিব্ৰু চৈখোৱা প্ৰথমতে অভয়াৰণ্য আছিল নাইণ্টিন নাইণ্টি নাইনত নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হৈছিল গতিকে আমাৰ কাৰণে ইয়াত তিনিটা তাৰিখ বা তিনিটা সময় গুৰুত্বপূৰ্ণ প্ৰথম নাইনটিন নাইণ্টি ফাইভ অভয়াৰণ্য আছিল ডিব্ৰু চৈখোৱা নাইণ্টিন নাইণ্টি চেভেন বায়ুস্পিয়া ৰিজাৰ্ভ ঘোষণা কৰা হৈছিল আৰু নাইণ্টিন নাইণ্টি নাইনত নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হৈছিল ডিব্ৰুডু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানক একেধৰণৰ প্ৰশ্ন ওৰাং ৰাষ্ট্ৰীয় উদ্যানক কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল পোনপটীয়াকৈ নাইণ্টিন নাইণ্টি নাইনত একেটা বছৰতে যিটো বছৰত যিটো বছৰত আমাক ডিব্ৰু ডিব্ৰুডু চৈখুৱাক নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হৈছিল একেটা বছৰতে আমাৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যানকো ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল ইয়াত এইখন অভয়াৰণ্য ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰাৰ আগলৈকে অকল ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰাৰ আগলৈকে অভয়াৰণ্য হয় অভয়াৰণ্যৰ স্বীকৃতিহে পাইছিল আৰু সেই স্বীকৃতি পাইছিল নাইণ্টিন এইট্টি ফাইভত এই নাইণ্টিন এইট্টি ফাইভত সেইকাৰণে কনফিউজ কৰাৰ কাৰণে এইটো নাইণ্টিন এইট্টি ফাইভ লগাই থৈ দিছে আৰু নাইণ্টিন ফৰ্টি চেভেনটো মনত ৰাখিলে হ'ল এইটোত নাইণ্টিন ফ'ৰ্টি চেভেনত কাজিৰঙা হৈছিলে আৰু মানাস ইয়াত এইটো সময়ত বাজফেয়াৰ ৰিজাৰ্ভ আছিলে নাইণ্টিন এইট্টি ফাইভত ইউনেস্কৰ ৱৰ্ল্ড হেৰিটেজ ছাইট পাইছিলে দুইখনে আমাৰ দুয়োখন যি মেজৰ নেশ্যনেল পাৰ্ক সেইটোখনে কাজিৰঙাৰ মানুহ আৰু নাইণ্টিন নাইণ্টি নাইনত ডিব্ৰু চৈখোৱা আৰু ওৰাং দুইখনকে নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হয় আৰু নাইণ্টিন এইট্টি ফাইভত ওৰাং ৰাষ্ট্ৰীয় উদ্যান বায়স্ফিয়াৰ অভয়াৰণ্য হিচাপে পৰিচিত আছিল ঠিক আছে পৰৱৰ্তী প্ৰশ্ন আৰু ওৰাঙৰ ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ মাটি গালি যি হৈছে ছেভেণ্টি এইট পইণ্ট স্কুৱেৰ কিলোমিটাৰ ব্ৰহ্মপুত্ৰ আৰু বৰাক সমভূমিৰ ওপৰত যি মাটি পোৱা যায় সেই মাটিৰ ধৰণ কেনেকুৱা সেয়া হৈছে এলোভেল এলোভেল মানে পলসুৱা মাটি সেইটো গুৰুত্বপূৰ্ণ প্ৰশ্ন এলোভিয়েল পৰীক্ষাৰ আহে মনত ৰাখক অসমত সোণশীল মুখ্যতঃ সংৰক্ষণ আছে ক'ত পোৱা যায় বিশেষকৈ আমাৰ কাৰ্বি আংলং আৰু ডিমাচাউজী পাহাৰীয়া জিলা এই দুখনতে চোণৰ ভাণ্ডাৰ পোৱা যায় নিম্নলিখিত কোনটো ভাৰতত আটাইতকৈ পুৰণি তেল শোধনাগাৰ আমি ইতিমধ্যে পাইছোঁ যে ঊনৈছশ এক চনত গঠন হোৱা নুমূলী আৰু ডিগবৈ তেল শোধনাগাৰ এছিয়াৰ ভিতৰতে আটাইতকৈ তেওঁলোক আগৰ ভাৰতেই নহয় এছিয়াৰ ভিতৰতেই চবতকৈ পুৰণা গুৰুত্বপূৰ্ণ প্ৰশ্ন নিম্নলিখিত কোনটো অসমৰ বৰদৈচিলাৰ সৈতে সম্পৰ্কিত আমি জানো যেতিয়া আমাৰ মনচুন বা মৌচুমী ঋতু আহে মৌচুমীয়া ঋতুৰ সময়ত বৰদৈচিলা আহে যিটো বায়ু অসমত আহে তাক বৰদৈচিলা বুলি কোৱা হয় ঠাই বিশেষেই মৌচুমীয় বায়ুৰ নাম বেলেগ বেলেগ অসমত কি বুলি জনা যায় বৰদৈচিলা বুলি জনা যায় কিন্তু আমাক সুধিছে যে নিম্নলিখিত কোনটো অসমৰ বৰদৈ চিলাৰ সৈতে সম্পৰ্কিত বৰদৈচিলা হৈছে মৌচুমীয় ঋতুৰ প্ৰাক মুহূৰ্তৰ যিটো বতাহ তাকহে কোৱা যায় গতিকে ইয়াত মনচুন ছিজন উইণ্টাৰ ছিজনটো নহ'লে কেঞ্চেল হ'ল ৰিট্ৰেটিং মনচুন ছিজন এয়াও নহয় পিছুৱাই যোৱাটো নহয় মনচুন নহয় মনচুনৰ আগৰ যিটো প্ৰি মনচুন ছিজন মানে প্ৰাক মৌচুমী ঋতু তাকহে বৰদৈছিলা বুলি কোৱা যায় শুদ্ধ তদ্ধ হ'ব প্ৰাক মৌচুমী ঋতু অপচনে বৰ্তমান অসমত কিমানখন জিলা আছে ইতিমধ্যে দেখিছিলোঁ বজালি ওলাই গ'ল থাৰ্টি টু গতিকে অপশ্যনটো থাৰ্টি ওৱান হ'ব লাগে ইয়াত এটাও নাই থাৰ্টি ওৱান হ'ব লাগে ইতিমধ্যে থাৰ্টি ওৱান যদি অপশ্যনত আহে থাৰ্টি ওৱান বুলি লিখিব অসমত কিমানখন মহকুমা আছে এইবিলাক অসমৰ জিলা মহকুমা এইবিলাক প্ৰশ্নৰ উত্তৰ দিবলৈ বৰ টান হৈছে আজিকালি এইবিলাক প্ৰশ্নৰ উত্তৰ কেতিয়া পৰিৱৰ্তন হয় ৰাতিৰ ভিতৰতে কিবা এটা হৈ যায় ক'ব নোৱাৰি গতিকে আপোনালোকে এইটো অকেজনেলি গুগলত চাই থাকিলে হ'ল অসমৰ জিলাকেইখন অসমৰ মহকুমা কেইখন অসমৰ উন্নয়ন খণ্ড কেইখন এইবিলাক চেঞ্জ হৈ থাকে পলিটিকেলি সময়ৰ সাপেক্ষে আৰু এইখিনি সময় বিশেষকৈ ফ্লাকচুৱেট কৰি আছে কাৰণ আমাৰ ডিলিমিটেশ্যনৰ এটা প্ৰচেছ চলি আছে অসমত গতিকে এইবিলাক প্ৰশ্ন চাই ল'ব ইয়াত উত্তৰ কৈ একো লাভ নাই অনুসৰি অসমৰ সৰ্ববৃহৎ জিলা মই ইতিমধ্যে কৈছোঁ কাৰ্বি আংলং জিলাত চবতকৈ বেছি এৰিয়া আছে কাৰ্বি আংলং অসমৰ আটাইতকৈ ডাঙৰ কৃষিভিত্তিক উদ্যোগটোৰ নাম কি আমি জানো আৰু পৰিচিত হৈছোঁ চাহ উদ্যোগ চাহ উদ্যোগ যে অসমৰ আটাইতকৈ ডাঙৰ কৃষিভিত্তিক উদ্যোগ ইণ্ডাষ্ট্ৰী কাজিৰঙা কোনটো বছৰত টাইগাৰ প্ৰজেক্ট হিচাপে ঘোষণা কৰা হৈছিল ইতিমধ্যে মই এইটো প্ৰশ্নৰ উত্তৰ কৈছোঁ দুহেজাৰ ছয় চনত টাইগাৰ প্ৰজেক্ট হিচাপে ঘোষণা কৰা হৈছিল নিম্নলিখিত কোনখন জিলাৰ বাংলাদেশৰ সৈতে আন্তৰ্জাতিক সীমা নাই আমি মেপত পাইছিলোঁ কৰিমগঞ্জৰ আছে কাছাৰৰ আছে ধুবুৰীৰ আছে অকল হাইলাকান্দি জিলা যি মাজত আছে হাইলাকান্দি জিলাৰ বাউণ্ডাৰী বাংলাদেশৰ সৈতে লগ লাগি থকা নাই অসমত দিয়াচলাইৰ কাৰখানা ক'ত অৱস্থিত দিয়াচলাই আছে ধুবুৰী জিলাৰ যিটো আষাৰী কান্দি বুলি কয় তাত আছে ধুবুৰী জিলাৰ হয় আমচাং বন্যপ্ৰাণী অভয়াৰণ্য কোনখন জিলাত আছে আমচাং আছে কামৰূপ মেট্ৰ' এইটো পোনপটীয়াকৈ মনত ৰাখি থ'লেই হ'ল আমচাং কামৰূপ মেট্ৰ' নিম্নলিখিত কোনটো ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰ নদী নহয় আমি এবাৰ মানচিত্ৰত চাই লোৱা খুব বেছি দৰকাৰ পৰীক্ষাত কিন্তু এইটো প্ৰশ্ন আহিবই আৰু আহি থাকে যে ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ নদী বা উপনদী আৰু দক্ষিণ পাৰৰ উপনদীসমূহ কি কি আৰু মুখ্য উপনদী কি ঠিক আছে মানচিত্ৰত চাই লৈছোঁ ইয়াত আমি ব্ৰহ্মপুত্ৰৰ মুখ্য উপনদীসমূহ দেখুৱাইছোঁ গোটেইবোৰ নাই ইয়াত বাৰু এইখিনি মনত ৰাখিলে হৈ যাব আমি দেখিম উত্তৰ পাৰত কি কি আছে সোৱণশিৰি চবতকৈ ডাঙৰ উপনদী মনত ৰাখিব ব্ৰহ্মপুত্ৰৰ আটাইতকৈ ডাঙৰ উপনদী সোৱণশিৰি বৰনদী মানাচ চনকোচ আৰু তিষ্টা তিষ্ঠা হৈছে শেষৰ ঠিক আছে একেদৰে দক্ষিণ পাৰৰ উপনদীসমূহ হৈছে কপিলি কলং ধনশিৰি দীঘলী লোহিত দিবাং ঠিক আছে এই লোহিত নদীৰ ওপৰতে আমাৰ ভূপেন হাজৰিকা সেতু বুলি যি ভাৰতৰ ভিতৰতে আটাইতকৈ ডাঙৰ সেইটো সেয়া আছে গতিকে কেতিয়াবা প্ৰশ্নত যদি উত্তৰ সোধে যে ব্ৰহ্ম ভূপেন হাজৰিকা সেইটো কোনখন নদীৰ ওপৰত অৱস্থিত অপশ্যন দিছে ব্ৰহ্মপুত্ৰ লোহিত বৰনদী সোৱনশিৰি তেতিয়াহ'লে আপোনালোকে ব্ৰহ্মপুত্ৰ অপশ্যনটোত ক্লিক নকৰি লোহিত অপশ্যনটোত ক্লিক কৰা উচিত ঠিক আছে প্ৰশ্নটোত আহিছোঁ কোনটো উত্তৰ পাৰৰ উপনদী হয় নহয় তো আমি দেখিছোঁ সোৱনশিৰি উত্তৰ পাৰৰ মানস উত্তৰ পাৰৰ কলংটো কলংটো আমি দক্ষিণ পাৰত পাইছো গতিকে কলংটো হ'ব দক্ষিণ পাৰত উপনদী নিম্নলিখিত কোনটো ব্ৰহ্মপুত্ৰ নদীৰ দক্ষিণ পাৰৰ উপনদী নহয় আমি জানো কৃষ্ণাই হৈছে দক্ষিণ পাৰত অৱস্থিত কপিলি দীঘাৰু আৰু মানসক আমি কি পাইছো উত্তৰ পাৰত পাইছো গতিকে ই উত্তৰ পাৰত আছে অপশ্যন চি অসমৰ কোন অসমত কোন প্ৰকাৰৰ অৰণ্য বিস্তৃতভাৱে পোৱা যায় ট্ৰপিকেল ডিচিডিয়াছ ট্ৰপিকেল ডিচিডিয়াছ এই কাৰণতে পোৱা যায় কাৰণ আমি ট্ৰপিকেল ৰিজনত আহোঁ ৰাইট ট্ৰপিক অফ কেঞ্চাৰৰ ওপৰত অংশত আহোঁ আমি আগবাঢ়িছোঁ আছাম জিঅগ্ৰাফী পাৰ্ট ফাইভ প্ৰশ্ন অসম নিম্নলিখিত কোনটো দ্ৰাবি দ্ৰাগী মাংসৰ মাজত অৱস্থিত মানে অসমৰ কৰ্ডিনেশ্যন দুয়োটা দ্ৰাগী মাংস আৰু অক্ষাংশ লেটিটিউড এণ্ড লেংগেটিউড আমি দুয়োটা এবাৰ মানচিত্ৰত চাই ল'ম ইয়াত ভালদৰে লক্ষ্য কৰকচোন একেবাৰে উত্তৰাংশত উত্তৰাংশ এইখিনিত আমি দেখিছোঁ অলম'ষ্ট নাইণ্টি ছিক্স ডিগ্ৰী ইষ্ট ঠিক আছে অলম'ষ্ট নাইণ্টি ছিক্স ডিগ্ৰী ইষ্ট আৰু পশ্চিম অংশত আমাৰ এইডাল ৰেখাই দেখাইছে নাইণ্টি ডিগ্ৰী গতিকে অকণমান আগত টু ডিগ্ৰীত ডিফাৰেঞ্চ যদি ধৰোঁ এইট্টি নাইন ডিগ্ৰী ৱেষ্ট ইষ্ট ৰাইট এইট্টি নাইন ডিগ্ৰী টু নাইণ্টি ছিক্স ডিগ্ৰী ইষ্ট গতিকে এবাৰ আমি প্ৰশ্নটো চাই লওঁ ইয়াত কি কৈছে দ্ৰাগী মাংসৰ মাজত অৱস্থিত গতিকে আমি এইটো কি পালোঁ আমি অপশ্যনত পালোঁ এইট্টি নাইন ডিগ্ৰী গতিকে এইট্টি নাইন পইণ্ট টু ফ'ৰ ফ'ৰ টু ইষ্ট টু নাইনটি ছিক্স ডিগ্ৰী থ্ৰী জিৰ' ইষ্ট ৱেষ্টটোতো হ'বই নোৱাৰে গতিকে যিহেতু আমি ক'ৰ কৰ্ডিন আমি যিটো কৰ্ডিনেশ্যন ক'ৰ্ডিনেশ্যনৰ ফালৰ পৰা নৰ্থ ইষ্ট ৰিজনত বাস কৰোঁ গতিকে আমাৰ ৱেষ্ট হ'বই নোৱাৰে নৰ্থ বা ইষ্টেই হ'ব আমাৰ অপশ্যন চি একেদৰে অক্ষাংশটো আমি চাম কোনটো ডিগ্ৰীত বিলং কৰে অক্ষাংশ বা লেটিটিউড আমি যদি লক্ষ্য কৰোঁ ইয়াত দেখিম যে যিদৰে ইয়াত ইষ্টৰ ফালে আছিল একেদৰে নৰ্থৰ ফালেও আমি লক্ষ্য কৰিম টুৱেণ্টি এইট ডিগ্ৰী নৰ্থ টু 24 ফোর অনুমান ওপর যাব গতিকে অলপ বেছি হব 24 to 28 টু এইট অপশন চাই লো টুয়ি টু আমি পালো তো ইয়াত যদি দেখিছে সে সাউথ গিয়ে সাউথ আমি নৰ্থ ইষ্টত বিলং করো গতিকে অপশন এ সি ইলিমিনেট করবো আৰু যেহেতু আমাক লেট সুদিছে আমি ইষ্টত না আমি যাম কত অকল নর্থের ফালে যাম গতিকে 24 আর বা অপশ্যন বি শুদ্ধ উত্তৰ হ'ব মনত থাকিব এইদৰে চালে অতি সহজতে মনত ৰয় তলৰ কোনখন ৰাজ্য অসমৰ পূৱত অৱস্থিত নহয় নাগালেণ্ড পূৱত মণিপুৰ পূৱ অৰুণাচল পূব মেঘালয় দক্ষিণত গতিকে মেঘালয় শুদ্ধ উত্তৰ হ'ব বাংলাদেশৰ সৈতে সীমান্তৱৰ্তী অসমৰ জিলা হৈছে হাইলাকান্দি কৰিমগঞ্জ কাছাৰ ধুবুৰী আমি জানো হাইলাকান্দি জিলাই বাউণ্ডাৰী শ্বেয়াৰ নকৰে বাংলাদেশৰ সৈতে ঠিক একেদৰে ইয়াতো হাইলাকান্দি আছে গতিকে অপশন এ আৰু অপশন সি এই দুটা আমি ইলিমিনেট পাৰো আমি জানো কোকরাঝার জিলায়ো বাংলাদেশৰ সৈতে বাউন্ডারি শেয়ার নকৰে গতিকে কোকরাঝারও আমি ইলিমিনেট পাৰো আমাৰ অপশন থাকিল অপশন ডি কাছাৰ কাসার আৰু সাউথ শালমারা নিম্নলিখিত কোনখন জিলাৰ বাংলাদেশৰ সবাই কৈ সৰু আন্তরাষ্ট্রীয় সীমা আছে সেয়া হৈছে কাছাৰ জিলা প্ৰায় ছাব্বিছ সাতাইছ মান কিলোমিটাৰমান বাউণ্ডেৰী শ্বেয়াৰ কৰে গতিকে একেবাৰে সৰু কিমানখন দেশৰ সৈতে অসমৰ আন্তঃৰাষ্ট্ৰীয় সীমা আছে আমি জানো দুখনেই দেশ আছে এয়া হৈছে ভূটান আৰু বাংলাদেশ অসমৰ কিমানখন জিলাই আন দেশৰ সৈতে আন্তঃৰাষ্ট্ৰীয় সীমা ভাগ বতৰা কৰে অসমৰ আঠখন জিলাই আমি ইতিমধ্যে পাইছোঁ আপোনালোকে ভিডিঅ'টো প্ৰথমত চাই লওঁ প্ৰথমতে এইটো উত্তৰ কৈ থোৱা আছে অসমে কিমানখন ৰাজ্যৰ সৈতে আন্তৰ্জাতিক সীমাবাস বতৰা কৰে এইটো চাই লওঁ ইয়াতে চাই লওক অসমৰ অসমীয়া অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ মিজোৰাম ত্ৰিপুৰা মেঘালয়া আৰু পশ্চিমবংগৰ সৈতে বাউণ্ডাৰী শ্বেয়াৰ কৰে আৰু সেয়া মুঠ অংক হ'বগৈ আঠখন আঠখন নিম্নলিখিত কোনখন উত্তৰ পূব ৰাজ্যই অসমৰ সৈতে আটাইতকৈ দীঘল সীমা ভাগ বতৰা কৰে এইটো প্ৰশ্নৰ উত্তৰ ইতিমধ্যে কোৱা হৈছে মেঘালয় উত্তৰ পূৱ ভাৰতৰ ৰাজ্যসমূহৰ ভিতৰত মাটিকালি অনুসৰি অসমৰ স্থান ছেকেণ্ড উত্তৰ পূব ভাৰতৰ ৰাজ্যসমূহৰ ভিতৰত আটাইতকৈ ডাঙৰ ৰাজ্য উত্তৰ পূব ভাৰতৰ ৰাজ্যসমূহৰ ভিতৰত আটাইতকৈ ডাঙৰ ৰাজ্য কোনখন এতিয়া চব ইয়াত অপশ্যন আছে মেঘালয় অৰুণাচল প্ৰদেশ এতিয়া যদি মাটিকালি হিচাপত কয় তেতিয়াহ'লে অৰুণাচল প্ৰদেশ হ'ব আৰু যদি জনসংখ্যা ভালৰ পৰা কয় তেতিয়াহ'লে অসম হ'ব উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতকৈ ডাঙৰ ৰাজ্য এই প্ৰশ্নটো অস্পষ্ট হৈ আছে উত্তৰ পূব ভাৰতৰ ৰাজ্যসমূহৰ ভিতৰত আটাইতকৈ ডাঙৰ চহৰ কোনখন উত্তৰ পূবৰ ভিতৰত আটাইতকৈ ডাঙৰ হৈছে গুৱাহাটী হয়নে গুৱাহাটীতেই পৰাই বাকী বহুতকেইখন ৰাজ্যৰ কণ্ট্ৰ'ল হয় উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহৰ ভিতৰত কোনখন আটাইতকৈ সৰু ৰাজ্য আটাইতকৈ সৰু ৰাজ্য হৈছে ছিকিম অ'কে ছিকিম আটাইতকৈ সৰু ৰাজ্য ভাৰতৰ ৰাজ্যসমূহৰ ভিতৰত মাটিকালি অনুসৰি অসমৰ স্থান কিমান মাটিকালি হিচাপত অসমৰ স্থান ষোল্ল নম্বৰ ৰাইট আৰু জনসংখ্যাৰ কিমান পাৰ্চেণ্ট যিটো আমাৰ স্থান সেইটো হৈছে ফিফটিন ভাৰতৰ মুঠ ভৌগলিক এলেকাৰ প্ৰায় কিমান শতাংশ মাটি অসম ৰাজ্যই আগুৰি আছে অসম ৰাজ্যই প্ৰায় টু পইণ্ট ফ'ৰ ফ'ৰ পাৰ্চেণ্ট ৰাইট মানে আঢ়ৈ পাৰ্চেণ্ট বুলি মনত ৰাখিলে হ'ল অসমত খুব ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো মনত ৰাখক অসমত কিমানটা স্বীকৃত অনুসূচিত জাতি আছে এইটো এ পি এছ চি পৰীক্ষাটো সুধিছিলে এবাৰ গতিকে খুব বেছি ইম্পৰ্টেণ্ট হয় এইটো পৰীক্ষাত অহাৰ চান্স আছে চাই লওক অসমত মুঠ ষোল্লটা স্বীকৃত অনুসূচিত জাতি আছে আপোনালোকে এবাৰ নেটত মাৰি পেলাই এই ষোল্লটা জাতি কি কি এবাৰ চাই ল'ব অসমত কিমানটা স্বীকৃত অনুসূচিত জাতিৰ সম্প্ৰদায় আছে আমি আগৰখনত পাইছিলোঁ চিডুল কাষ্ট এইটোত আছে চিডুল ট্ৰাইব মানে এছ টি পপুলেশ্যনৰ কথা কৈছে গতিকে কিমান এছ টি কমিউনিটিৰ মানুহ অসমত সম্প্ৰদায় অসমত আছে ইয়াত দুটা প্ৰশ্ন সোমাই আছে এছ টি বুলি কোৱাৰ লগে লগে এছ টি প্লেইন আৰু এছ টি হিলছ দুটা কেটেগৰী আহে এছ টি প্লেনত চৈধ্যটা সম্প্ৰদায় আছে আৰু একেদৰে এছ টি হিলছত পোন্ধৰটা সম্প্ৰদায় আছে গতিকে সৰ্বমুঠ সম্প্ৰদায়ৰ যি সংখ্যা সেয়া হ'বগৈ টুৱেণ্টি নাইন ঊনত্ৰিছটা ঠিক আছে এইদৰে আমি আজিৰ খণ্ডত পাঁচটা পাৰ্টৰ একেলগ হৈ অসমৰ খুব গুৰুত্বপূৰ্ণ জি কে ৰিলেটেড প্ৰশ্ন আমি ইয়াত আলোচনা কৰিলোঁ আশা কৰিছোঁ এইসমূহ প্ৰশ্নৰ জৰিয়তে আপোনালোক উপকৃত হ'ব আপোনালোকে খুব ধ্যান সহকাৰে ভিডিঅ'বোৰ চাব সময় দি চাওক বুজি লওক খুব সুন্দৰভাৱে বৰ্ণনা কৰা হৈছে